हेलो हेलो हेलो
হ্যালো স্নিগ্ধা মন্ত, স্নিগ্ধা মন্ত আপনি আনমিউট করে লোক, আপনার কথা শুনাই খোলা। হ্যালো স্নিগ্ধা মন্ত, আপনার কথা নাই শুনা, আপনি আনমিউট করে লোক। মিউট হয়ে আছে? হয় হ্যালো, স্নিগ্ধা মন্ত, স্নিগ্ধা মন্ত, হ্যালো স্নিগ্ধা মন্ত, প্লিজ আনমিউট ইয়োরসেলফ। আপনি আনমিউট করে লোক, একো নাই না আপনার কথা। এদিনে কথা কৈ আছে, হেৰি তাই নিজৰটো আনমিউট হৈ আছে, এইটো আনমিউট হৈ আছে। হ্যাঁ স্নিগ্ধাও নাইকিয়া এটা, এইটোৱে কব এতিয়া দেই, তাৰ প্ৰিন্সিপাল নেকি হেৰি হয়নে ওলাই যাব, এই এইটো আনমিউট হৈ আছে নহয়। এতিয়া তেওঁলোকে কথা কৈ আছে, কোনেও শুনা নাই। স্নিগ্ধাই স্নিগ্ধাই কথা কৈ গ'ল দেই, আনমিউট হৈ আছে। ফোনটা মাৰি দিব, মিউট কৰিলে শুনিবহে।
নিজৰটো মিউট কৰি থ'ম। নিজে কৈ লৈছিল প্ৰথমতে উজ্জ্বলক কোন কোনে দোকানত বিচাৰে সিফালে ছেটিংছটো চেঞ্জ কৰি ল'লে সেইকাৰণে মইতো এবাৰ এলাউ কৰি থৈছিলোঁ এইটো ভিডিঅ' অফ আছে এইটো মোৰটো হে এইটো আইডা
মাননীয় মহাবিদ্যালয়ের অধ্যক্ষ ডক্টর বিমান হাজারিকা মহোদয়, অসমীয়া বিভাগের মুরব্বী অধ্যাপিকা ডক্টর স্নিগ্ধা মহন্ত ডাঙরিয়ানী, বিভাগের আন সকল প্রবক্তা, আজির সমল ব্যক্তি ডক্টর অনুপম দত্ত মহোদয়, বিভিন্ন বিভাগের অধ্যাপক অধ্যাপিকা আর মরমর ছাত্র ছাত্রী সকল, সকলকে মোর নমস্কার আর ধন্যবাদ। এনএটি ওয়েবিনারের উদ্বোধন করার সুযোগ দিয়ার বাবে মই আয়োজক সকলক মোর অকুণ্ঠ ধন্যবাদ জ্ঞাপন করছো। কিছুমান কথা মই পিছত কম। আজির আরম্ভ করার আগতে যেবিলাক ঘটনা ঘটি আছিল সেই সম্পর্কে, কিন্তু মই আরম্ভ করছো বিষয়টি এনে প্রকারে যে শিক্ষানীতির 2020, রাষ্ট্রীয় শিক্ষানীতি 2020 আগত যে রাষ্ট্রীয় শব্দটি সংযোজন করা হয়েছে এটা একটা বিশেষ তাৎপর্যপূর্ণ কথা। যে শিক্ষানীতিত রাষ্ট্রের মূল্যবোধ, সংস্কৃতি, বিশ্বাস, ঐতিহ্য আর জনসাধারণের ইচ্ছা প্রতিফলিত নহয় সেইটো কেতিয়াও শিক্ষানীতি হব নোৱাৰে। 1835 সনের কথা মই কৈছো, 1835 মেকলে প্রবর্তিত যে শিক্ষানীতি আছিল ইয়াত ভারতীয় মূল্যবোধ, সংস্কৃতি, বিশ্বাস, ঐতিহ্য একোৱে নাছিল। আর সেই শিক্ষানীতি আছিল অকল ইংরাজ সকলের কর্মচারী তৈয়ার করার কারণে, তার কারণ তেওঁলোকে ইয়ারপরা সম্পদ লৈ যোৱাৰ ব্যবস্থা করেছিল আর সেই ব্যবস্থার কারণেই গোটেই শিক্ষানীতি তৈয়ার করেছিল। দুর্ভাগ্যক্রমে ভারত স্বাধীন হওয়ার পিছতো এই মেকলের শিক্ষা ব্যবস্থা বহুদিন লৈকে চলি আছে। ভারতের স্বাধীনতা লাভের পিছত কিছুমান আয়োগ, শিক্ষা আয়োগ গঠন করা হয়েছিল, তার রিপোর্টও আহিছিল। মোর দেখার সৌভাগ্যের মাজত মই কৈ আছো যে 1966 হয়েছিল কোঠারী আয়োগ, সেটা মানে পাণ্ডু কলেজত যেতিয়া সোমাইছো দেখার মোর সৌভাগ্য হয়েছিল। 1896 যেটু ন্যাশনাল নহয় এটা নিউ এডুকেশন পলিসি আছিল, সেটাও নিয়ে এনইপি আছিল, ইয়াশপাল আয়োগ তেওঁলোকে এটু আনিছিল। আর বর্তমানের রাষ্ট্রীয় শিক্ষানীতি তিনটা দেখার মোর সৌভাগ্য হয়েছে। কোঠারী আয়োগের বহুতো প্রস্তাব রাজনৈতিক সদিচ্ছায় প্রয়োগ হওয়া নাছিল। ইয়াশপাল আয়োগের একশন প্ল্যান মূল ভাগ লৈছিল আমেরিকাবাসী শ্যাম পিত্রদায়, আর ছবছর পিছত 1992 এই একশন প্ল্যানটি আহিছিল। আর তার কার্যকরণের প্রস্তাব যেটু আছিল আপনাদের বিচার করে চাব পারে, সেটু শিক্ষাক মূলত বাণিজ্যকরণের প্রাধান্য পাইছিল। আর সেই সময়তে শিক্ষা বিভাগক মানব সংসাধন বিভাগ অর্থাৎ বা মন্ত্রক হিসাবে পরিগণিত হয়েছিল। এই কেইদিন আগতেও আমি MHRD নাম কৈছিলোঁ,
অর্থাৎ শিক্ষা বিভাগ যেন এক স্টক এক্সচেঞ্জ আর শিক্ষিত মানুষ তো মানুষের একটা মজুদ ঘর ব্যবসায়ের দরে ইয়াতে পোৱা যাব। যেটো 1986ৰ যেটো আছিল বা 1992ৰ যেটো একশন প্লেন আছিল তার মূল উদ্দেশ্য আছিল যে তাত মানুহবিলাকে চাকরি পাব। আমি তার ফেইলিয়রটো দেখিছো, তথাকথিত শিক্ষিত বেকার তৈয়ার বাইরে এই নীতিয়ে খুব একটা পরিবর্তন আনিব পারা নাছিল। তার বাবে এই শিক্ষা ব্যবস্থার 34 বছর পিছত এই শিক্ষা ব্যবস্থার সম্পূর্ণ মেরামতি করার দরকার আছে। 1915 চনৰ 17 জানুৱাৰীৰ পৰা ইয়াৰ কাম আৰম্ভ হৈছিল। আৰম্ভণিৰ পৰা আমি ইয়াৰ লগত লাগি আছিলোঁ, মই প্ৰত্যক্ষভাৱে সংযোগ আছিলোঁ। গতিকে সকলো ক'ত কেতিয়া আৰম্ভ হৈছিল, তেতিয়া স্মৃতি ইৰাণীদেৱ তেখেতে এটা প্ৰেছ মিট কৰি পেলাই 33টা প্ৰস্তাৱ দি এটা কাম আৰম্ভ কৰিছিলে। আৰু সেই কাম অৱশেষত 2020 চনৰ 29 জুলাইত মন্ত্ৰী পৰিষদে এই প্ৰস্তাৱখিনি গ্ৰহণ কৰে। সংসদৰ মতামতৰ আৰু দৰকাৰ নাই, নো নিড অফ পাৰ্লামেণ্ট এপ্ৰুভেল। অৰ্থাৎ 5.5 বছৰত কেইবা লাখ শিক্ষাবিদ অথবা শিক্ষাৰ সৈতে সম্পৰ্ক থকা মানুহে ইয়াত মতামত দিছে। 2.25 গাঁৱৰ পৰা প্ৰত্যক্ষ সাক্ষাৎ কৰিহে তেওঁলোকৰ মতামত লৈ পেলাই এনেধৰণৰ প্ৰস্তাৱ তৈয়াৰ হৈছে। যদি চীন দেশক এৰি দিয়ে তেতিয়াহ'লে প্ৰায় বৰ্তমানৰ 130টা দেশৰ জনসংখ্যাৰো অধিক মানুহৰ মতামত লৈ এনে এটি ঐতিহাসিক দলিল প্ৰস্তুত কৰা হৈছে। মই সংখ্যাবোৰ কৈ আছোঁ এইকাৰণে যে আপোনালোকে জানিব যে এইটো আটাইতকৈ গণতান্ত্ৰিক এটা দলিল। ইয়াতকৈ গণতান্ত্ৰিক আৰু কি হ'ব পাৰে? পৃথিৱীৰ কোনো বিষয়ৰ যিকোনো ইমান বৃহৎ সংখ্যক জনসংযোগৰ অভিলেখ নাই। গতিকে এই শিক্ষানীতি 21 শতিকাৰ এক অনবদ্য দলিল। শিক্ষানীতি আপোনালোকে ক'ব পাৰে মেকলে মুক্ত, সম্পূৰ্ণভাৱে ভাৰতীয় মূল্যবোধ, বিচাৰ, আদৰ্শ, সংস্কাৰ, ঐতিহ্য আৰু সকলোৰ আকাংক্ষাৰ প্ৰতিফলিত হোৱা এক শিক্ষানীতি। কমপ্লিটলি ডেমক্ৰেটিক প্ৰচেছ ইয়াতে প্ৰয়োগ কৰা হৈছিল। প্ৰথম পদক্ষেপ হিচাপে মন্ত্ৰকৰ নাম সলনি কৰা হৈছে, আপোনালোকে চাব যে তাৰপিছতে গেজেট নটিফিকেশ্যন হৈছে আৰু এতিয়াৰ পৰা তাতে MHRD নোকোৱাকৈ শিক্ষা মন্ত্ৰক বুলি কোৱা হ'ব, শিক্ষামন্ত্ৰী বুলি কোৱা হ'ব। এইটো সলনি কৰি দিয়া হৈছে। এই ৰাষ্ট্ৰীয় শব্দটোৰ প্ৰয়োগ আৰু শিক্ষা মন্ত্ৰক বুলি অহাটো এইটো দিছ হেজ অলৰেডি বিন ষ্টাৰ্টেড, মই ক'ম শুভ সূচনা হৈছে। প্ৰাচীন ভাৰতীয় জ্ঞান আৰু লগতে আধুনিক বিজ্ঞান প্ৰযুক্তিৰ আধাৰত আধাৰিত এই শিক্ষানীতি সংস্কৃতি, সংস্কাৰ, ভাষা আদিৰো যথেষ্ট গুৰুত্ব দিয়া হৈছে। আমাৰ আপ্তবাক্য যেনেকা ইউনিটি ইন ডাইভাৰ্চিটি আমি কৈ থাকোঁ, সেই কথাবোৰ ইয়াতে মনত ৰখা হৈছে। সকলো আঞ্চলিক সংস্কৃতি যাতে ইয়াতে আহে সেই ব্যৱস্থা ৰখা হৈছে। সেইবাবে দেখিব যে এই নীতিলৈ খুব এটি বিৰোধ হোৱা নাই। কেইটামান ৰাজনৈতিক বিৰোধী গোষ্ঠীয়ে পাৰ্লামেণ্টত তেওঁলোকৰ মতামত লোৱা নাই,
বুলিহে আপত্তি কৰি আছে। মোৰ ভাল লাগিছে যে এই কাৰণে যে আজি বিদ্যালয় মহাবিদ্যালয় বিশ্ববিদ্যালয় সকলোতে এই নতুন শিক্ষানীতি লৈ ওয়েবিনার কক বা যি ধরনের আলোচনা সভা আরম্ভ হয়েছে আগর দুটার ক্ষেত্রত 1968 আর 1986 দুটা মই আছিল এনে ধরনের জাগরণ মই কেতিয়াও দেখা নাই। তার কারণ মূল হয়েছে ইট ইজ এ পিপলস ডকুমেন্ট, মানুষে নিজে তৈয়ার করেছে, তেওঁলোকৰ ইচ্ছা অনিচ্ছার কথা ইয়াতে আছে। তক্ষশিলা নালন্দা আদির দরে প্রাচীন ভারতীয় বিশ্ববিদ্যালয়ের আধারত আধারিত এই শিক্ষা ব্যবস্থা, যে শিক্ষা ব্যবস্থা আমার দেশত এক সময়ত নোহা হয়ে গেছিল। কিন্তু আপনাদের শুনলে ভাল পাব যে আজিকালি যেটু আইভি স্কুল লীগ বিশ্ববিদ্যালয় আছে, আটটা বিশ্ববিদ্যালয়, তেওঁলোকে এনেকা পদ্ধতি অনুসরণ করে হাভার্ডের বিশ্ববিদ্যালয় আজি বিশ্ববিখ্যাত হয়েছে। গতি এই প্রয়োগবর কথাও তাত গৈ পেলাই দেখি আহিছে, আগর কথা তো কিতাবতে আছে, এতিয়া তেওঁলোকে এইবিলাক প্রয়োগ করে আছে। আর তাত আমি জানো কিমান সংখ্যক মানুষের নোবেল প্রাইজ পাই আছে, কিমান আবিষ্কার হয়ে আছে, এই গোটেইবোৰ আইভি লীগ স্কুলের বিশ্ববিদ্যালয়ের পৰা তাত গৈ তার মানুষের লগত সম্পর্ক রাখি। আর আপনালোকক জনাও যে আমার ইয়াতে নজনিয়া কস্তুরীরঙ্গন কমিশনত এনেকা এজন প্রিন্সটন ইউনিভার্সিটির ভারতীয় এজন তেওঁলোকৰ যেটো অভিজ্ঞতা, সেই অভিজ্ঞতাও ইয়াতে সংযুক্ত হয়েছে। এই ব্যবস্থার এটি আকর্ষণীয় দিক হয়েছে, মই কেইটামান দিক উল্লেখ করিম এই কারণে যে এইবুল জানিলে আপনাদের বুঝি পাব যে কিমান কথাবুর আছে। অর্থাৎ প্রথম পয়েন্ট মই লব বিচাৰিছো ফ্লেক্সিবিলিটি বা নমনীয়তা। CBCS পদ্ধতির প্রয়োগের আগর পরাই মহাবিদ্যালয় আর বিশ্ববিদ্যালয়বিলাকত আরম্ভ হয়েছে, UGC আগতেই এইটো প্রয়োগ করেছে, চয়েস বেস ক্রেডিট সিস্টেম। এতিয়া জানিলে ভাল পাব এতিয়া এইটো নবম শ্রেণীৰ পৰা আংশিকভাৱে প্রয়োগ করা হৈছে, অর্থাৎ মহাবিদ্যালয় এৰি পেলাই সেকেন্ডারি লেভেল অফ এডুকেশনত অকমান চয়েসৰ কথা আহি গৈছে, 40টা ক্রেডিটৰ কথা আছে, 40টা ক্রেডিট পয়েন্ট পাব লাগে। তার মাজত তেওঁলোকে বিজ্ঞান কমার্স আর্টসৰ সাবজেক্ট যিকোনো বাছিব পাৰে, কোনো বর্গীকরণ তাত নাই, কম্পার্টমেন্টালাইজেশন ইজ টোটালি অ্যাবসেন্ট, অর্থাৎ সায়েন্স আর্টস কমার্স এনে ধরনের ব্যবস্থা রখা হওয়া নাই। উচ্চতর শিক্ষার ক্ষেত্রত মাল্টিপুল এন্ট্রি এন্ড মাল্টিপুল এক্সিট ব্যবস্থা রখা হয়েছে, অর্থাৎ ফার্স্ট যদি কোনো লড়া বা ছোৱালী তারপর নপরে, বর্তমানের নিয়ম কি আছিল যে সেই নিয়মত আছিল যে সি দুবছর পিছত আকো এডমিশন আহিলে তাক আকো ফার্স্ট ইয়ারত এডমিশন লব লাগিছে। কিন্তু এতিয়া কোৱা হৈছে যে ফার্স্ট ইয়ার যদি পরীক্ষা দি পাস করে উলাই গৈছে তেতিয়ালে তাক এটা সার্টিফিকেট দিয়া হব। তেনেকা ফোর্থ সেমিস্টারের পিছত যদি উলাই যায়, কলেজের কথা কৈ আছো, তাক এটা ডিপ্লোমা সার্টিফিকেট দিয়া হব। যদি সিক্স সেমিস্টার কমপ্লিট করে তাক একটা ডিগ্রি সার্টিফিকেট দিয়া হব। এতে চারি বছরিয়া প্রভিশন হয়েছে, যেটা চারি বছরিয়া কোর্স করিব তাক ডিগ্রি উইথ রিসার্চ এক্সপিরিয়েন্স সার্টিফিকেট পাব। তো তাত এনেকা ফ্লেক্সিবিলিটি আনা হয়েছে, মাল্টিপল এন্ট্রি এন্ড মাল্টিপল এক্সিট বলি মই কৈছো। লিবারেল এডুকেশন বলি এটি চারি বছরিয়া পাঠ্যক্রমের সূচনা করা হব, যত সকলো বিষয়ে পড়ার ব্যবস্থা থাকিব। লিবারেল এডুকেশন নালন্দা তক্ষশিলাত যেটো আছিল আর সেই ব্যবস্থা
লিবারেল এডুকেশন অনা হয়েছে, হয়তো বা ডিং কলেজেও কোনোদিনা লিবারেল এডুকেশন আনিব। আটক ধুনিয়া হয়েছে ক্রেডিট ব্যাংকর সৃষ্টি, ক্রেডিট ব্যাংক। এজন ছাত্রয়ে ডিং কলেজের এজন ছাত্রয়ে বোটানি মেজর লই লেখাপড়া করে আছে, তার মাইনর সাবজেক্ট, তার ইচ্ছা সি সংগীত শিকিব। ডিং কলেজত মই জানো যে মিউজিকর কারণে কোনো স্ট্রিম নাই, গতি সি হয়তো ভাতখণ্ডেত গলে তারপরা পাশ করে আহিলে তার সেই ক্রেডিটটু একটা ক্রেডিট ব্যাংকত জমা হয়ে যাব। যেতিয়া ডিং কলেজের ছাত্রজনের আহিব, সি ক্রেডিট ব্যাংকর পরা তার সংগীতর যেটু সি গ্রেড বা মার্ক পাইছে সেইটু তার লগত যোগ হয়ে যাব। গতি এনেকা একটা ফ্লেক্সিবিলিটি সংযোজিত হয়েছে। এনেকা বহুত ক্ষেত্র এই নমনীয়তা বিদ্যাত অর্জনের ক্ষেত্র রখা হয়েছে। দ্বিতীয় পয়েন্ট যেটু মই কব বিচারিছো সেইটো হৈছে অটোনমি বা স্বায়ত্ততা। অটোনমি ইন হায়ার এডুকেশন, হায়ার এডুকেশনত অটোনমি কেনেকা আনিছে, যে তিন প্রকারের শিক্ষার কেন্দ্র ইনস্টিটিউশন অফ লার্নিংয়ের কথা কোৱা হৈছে, রিসার্চ ইউনিভার্সিটি, টিচিং ইউনিভার্সিটি আর অটোনমাস ডিগ্রি গ্রান্টিং ইউনিভার্সিটি, উচ্চ শিক্ষা কেন্দ্র থাকি। অর্থাৎ তাতে অটোনমাস কলেজ হোক, রিসার্চ ইউনিভার্সিটি হোক, টিচিং ইউনিভার্সিটি হোক, সকলে ডিগ্রি দিব পারিব, কোনো এফিলিয়েশন সিস্টেমের তার দরকার নপরিব। অর্থাৎ যদি ডিং কলেজ অটোনমাস কলেজ হয়ে যায়, তার সকল ব্যবস্থা ডিং কলেজেই করিব। অর্থাৎ তার পাঠ্যক্রম রচনা, সিলেবাস তৈয়ারি, সকল শিক্ষক নিয়োগ, পরীক্ষা লই রেজাল্ট উলিয়া, ডিগ্রি দিয়া, এই সকল ব্যবস্থা তেওঁলোকে করিব। গুৱাহাটী বিশ্ববিদ্যালয়ের পৰা এফিলিয়েশন লব নালাগিব, স্বায়ত্ত শাসনের কথা মই কৈ আছো। রাষ্ট্রীয় শিক্ষা আয়োগে নীতি নির্ধারণ করিব, এটা ন্যাশনাল এডুকেশন কমিশন তৈয়ার হব, আর তেওঁলোকে গোটেই নীতিবিলাক নির্ধারণ করিব। রাষ্ট্রীয় বা প্রাদেশিক শিক্ষা বিভাগে তার অনুরূপ একটা ব্যবস্থা ইয়াতে প্রত্যেক প্রদেশত তৈয়ার হব, আর এই যেটু পলিসি ডিসিশন লব, দে আর নট ইমপ্লিমেন্টিং অথরিটি। এতিয়া আমার যেটু প্রাদেশিক শিক্ষা বিভাগ আছে, এডুকেশন ডিপার্টমেন্ট আছে, তেওঁলোকক দায়িত্ব থাকিব অকল মনিটরিং করার। অর্থাৎ সকল ক্ষমতা বিকেন্দ্রীকরণ করা হয়েছে। বর্তমানের দরে যেনেকা আমি দেখিছো আমার রাজ্যিক ক্ষেত্র শিক্ষা বিভাগ সকল দণ্ডমুণ্ডর কর্তা, পাওয়ার ওয়াজ কনসেন্ট্রেটেড অন এ সিঙ্গল বডি। পেনশন পাব হলে, অ্যাপয়েন্টমেন্ট হব হলে, নতুন বিভাগ খুলিব হলে, সকল ক্ষেত্রত তেওঁলোকে খবরদারি করেছিল এইবিলাক না থাকিব। স্বায়ত্ততা তিনিটা শর্ত পূরণ করে সাধারণত, এটা হচ্ছে একাডেমিক, এটা হচ্ছে গভর্নেন্স, আর তৃতীয়টি হচ্ছে ফাইনান্স। তিনটা বিষয়ত স্বায়ত্ততার দরকার। গতি একাডেমিক আর গভর্নেন্সর কথা মই কইছো, এটু হয়েছে। আর ফাইনান্সর ক্ষেত্রতো এনেকা হয়েছে যে একাডেমিক আর গভর্নেন্সর দরে ফাইনান্সও স্বায়ত্ত করে দিয়া হয়েছে, কিন্তু টাকাটো কোর পৰা আহিব, তো সরকার, সেন্ট্রেল গভর্নমেন্ট এন্ড স্টেট গভর্নমেন্ট, তেওঁলোকে দায়বদ্ধ, তেওঁলোকে এই পয়সা দিয়ার কারণে দায়বদ্ধ থাকিব। আর আপনাদের জানিছে বর্তমান যেটু রাষ্ট্রীয় শিক্ষানীতির 6% অফ জিডিপি দিয়ার কথা কোৱা হৈছে। সৌদিনা মই 5 সেপ্টেম্বর আমার অসম প্রান্তর যেটু কমিটি তৈয়ার করেছে তাত উপস্থিত থাকিছিল, আর হিমন্ত বিশ্ব শর্মায় তাতে উল্লেখ করেছে যে সেন্ট্রেলে যদি 6% অফ জিডিপি দিব,
গতিকে আমি স্টেটেও আৰু 6% জিডিপি অসমৰ আমি দিম মুঠতে ইমান পয়সা আমি শিক্ষাৰ ক্ষেত্ৰত প্ৰয়োগ কৰিম গতিকে সেই অটোনমিও পোৱা গৈছে অৰ্থাৎ 1947ত যেনেকা দেশ স্বাধীন হৈছিল স্বাধীন যেনেকা দেশ হৈছিল শিক্ষা ব্যৱস্থা তেনে প্ৰকাৰে আজিৰ দিনত লাহে লাহে স্বাধীন হবলৈ ধৰিছে আমাৰ এটা শ্লোক আছে তৎকৰ্মাণি যত্নবন্ধায় সা বিদ্যা বিমুক্তয়ে বিদ্যা সেইটোৱে যিটোৱে মানুহক মুক্ত কৰে স্বায়ত্ততাৰ জৰিয়তে বিদ্যাক বন্ধনমুক্ত কৰাৰ আমি প্ৰচেষ্টা কৰি আছোঁ তৃতীয় আৰু এটা পইণ্ট ইয়াতে উল্লেখ কৰিব বিচাৰিছোঁ এইটো হৈছে সৃজনশীল আৰু উদ্ভাৱন ক্ৰিয়েটিভিটি এণ্ড ইনোভেশ্যন আপোনালোকে যদি গোটেই শিক্ষানীতিটো ভালকে পঢ়ি চাই তেতিয়াহ'লে তেতিয়াহ'লে দেখা যাব যে ভাৰতবৰ্ষক নলেজ ছচাইটি বা জ্ঞানক সমাজত পৰিৱৰ্তন কৰাৰ প্ৰচেষ্টা ইয়াতে নিহিত হৈ আছে উই আৰ টু কনভাৰ্ট আৱাৰ কাণ্ট্ৰি ইনটু এ নলেজ ছচাইটি এইবিলাক কথা এ পি জে কালাম মাছেলকাৰ জী তেওঁলোকৰ বহুতো কিতাপত আগতে উল্লেখ কৰি গৈছিল আৰু পঢ়িলে গম পাব যে উই আৰ ট্ৰাইং টু কনভাৰ্ট আৱাৰ কাণ্ট্ৰি আৱাৰ কাণ্ট্ৰিমেন ইনটু এ নলেজ ছচাইটি এই নীতিৰ জৰিয়তে বিশ্বৰ মাজত আমাৰ দেশক বৌদ্ধিক ৰাজধানী কৰাৰ পৰিকল্পনা বৌদ্ধিক ৰাজধানী কৰাৰ পৰিকল্পনা ইণ্টেলেকচুৱেল কেপিটেল অফ দ্য নেশ্যনছ কৰা হৈছে আৰু সেয়ে হ'ব বিশ্বৰ সকলো অৰ্থনৈতিক প্ৰগতিৰ অন্যতম ব্যৱস্থা অৰ্থাৎ অৰ্থনৈতিক প্ৰগতিৰ সৈতে এইটো সংযুক্ত হৈ থাকিব একবিংশ শতিকাত সেয়ে সৃজনশীলতা আৰু উদ্ভাৱন সকলো স্তৰত জৰুৰী হৈ পৰিছে আপোনালোকে চাব যে একদম স্কুলীয়া শিক্ষা ব্যৱস্থা মহাবিদ্যালয়ৰ শিক্ষা ব্যৱস্থা আৰু বিশ্ববিদ্যালয়ৰ শিক্ষা ব্যৱস্থাত এই উদ্ভাৱনৰ পৰিকল্পনা নিৰ্ধাৰিত হৈ আছে অটল ইনোভেশ্যন মিছন স্থাপিত হৈছে স্কুল কলেজবিলাকত বিশ্ববিদ্যালয়বিলাকত ইনকিউবেশ্যন চেণ্টাৰ এনেকুৱা হৈছে তো এইবিলাক সকলো এই সৃজনশীল আৰু উদ্ভাৱনক দিয়াৰ কাৰণে হৈছে গতিকে মহাবিদ্যালয়বিলাকত শিক্ষক আৰু ছাত্ৰ ছাত্ৰীয়ে তেওঁলোকৰ ৰিচাৰ্চ কৰক প্ৰজেক্ট কৰক তাত তাৰ জৰিয়তে এই উদ্ভাৱনী ব্যৱস্থা আনয়ন কৰক উই ৱান টু মেক আৱাৰ কাণ্ট্ৰি উই ৱান টু মেক আৱাৰ নেশ্যন এ নলেজেবল নেশ্যন আৰু আজিৰ দিনত এই নলেজ ইকনমি এতিয়া এগ্ৰিকালচাৰেল বেছড ইণ্ডাষ্ট্ৰিয়েল বেছড নহয় অকল নলেজ দি পেলাইহে ইকনমি ডেভেলপ কৰিব শিক্ষানীতিৰ চাৰিটা যিটো আহিছে গভমেণ্টৰ 66 পেজৰ তাত চাব চাৰিটা ভাগ আছে আৰু 26টা বিভাগ আছে এই সকলোতে এই কথাবোৰ নিৰ্ধাৰিত হৈ আছে পৃথিৱীৰ মাজত ভাৰত তৰুণতম দেশ সেয়ে আমি যেতিয়া 5 ট্ৰিলিয়ন ইকনমিৰ সপোন দেখিছোঁ সেইটো একমাত্ৰ নলেজ ইকনমিৰ জৰিয়তেই সম্ভৱ হ'ব এই নলেজ ইকনমিৰ জৰিয়তে সম্ভৱ হ'ব বুলিয়ে আজি আমাৰ তৰুণসকল বিশ্বৰ মাজত আটাইতকৈ তৰুণ তেওঁলোকক ইয়াৰ কাৰণে তৈয়াৰ কৰাৰ দায়িত্ব থাকিব মহাবিদ্যালয় আৰু বিশ্ববিদ্যালয় অকল দেশক নহয় তেওঁলোক গোটেই বিশ্বক বিয়পি পৰিব মই কৈছোঁ বিদ্যা মুক্ত কৰি বিদ্যাৰ আৰু এটা গুণ আছে বিদ্যা অৰ্থকৰী
অর্থাৎ মই সৃজনশীল আর উদ্ভাবনের সহিতে বিদ্যার অর্থকরী ব্যবস্থার কথাটাও কলো। বিদ্যার তিনটা দিক আছে, মই কৈছো বিদ্যা মুক্ত করিম, বিদ্যায় মুক্ত করিব লাগে, বিদ্যা অর্থকরী অর্থ ব্যবস্থার সহিতেও সংযোগ থাকিব লাগে, আর বিদ্যার আরো একটা গুণ আছে বিদ্যা যুক্ত করি। এই শিক্ষানীতিয়ে যুক্ত করেছে এই তিনটা ভাগত মই কবলৈ বিচাৰিছো। চাওক, মাল্টি ডিসিপ্লিনারি সিস্টেম যেটো হায়ার এডুকেশনত আনিছে, অকমান হলেও সেকেন্ডারি এডুকেশনত আছে, সকলো বিশ্ববিদ্যালয়ত এতিয়া আন্ডার গ্রেজুয়েট, অর্থাৎ গুৱাহাটী বিশ্ববিদ্যালয়ে অকল পিজি ক্লাস হব এইটো ঠিক নহয়। এতিয়া আন্ডার গ্রেজুয়েট লেভেলরও পড়াব লাগিব। আর চাওক, মেডিকেল কলেজত অকল চিকিৎসা বিজ্ঞান পড়া হয়, ইঞ্জিনিয়ারিং কলেজত অকল ইঞ্জিনিয়ারিং শিকা হয়, বিএড কলেজত অকল শিক্ষা করা হয়। কৈছে কোনো এটা সিঙ্গল স্ট্রিম ইনস্টিটিউট না থাকিব, সকল মাল্টি ডিসিপ্লিনারি হয়ে যাব। অর্থাৎ মেডিকেল কলেজের ছাত্র ছাত্রীয়ে হিস্ট্রি, জিওগ্রাফি, সোশিয়াল সায়েন্স, পলিটিক্যাল সায়েন্স এনেকা বিষয়বোর পড়িব লাগিব, সকলক যুক্ত করে দিয়া হয়েছে। সকল ধুনিয়া জোক ইয়াতে মোর মনত পড়িছে, জোকে হব, কোনোবা এজন ডক্টরের তাত এজন মানুষ গৈছে, তার অকমান ডিঙিত কিবা প্রবলেম হয়েছে, তো ডক্টরে তাত কৈছে যে আমার সময়ত কানটো বেশি ইম্পর্টেন্ট আছে, গতি মই কানের উপর স্পেশালাইজেশন করেছো, ডিঙির কথা কব নি, তো এতিয়া তেনে ধরনের স্পেশালাইজেশন করে পেলায় বাকি না জানো বলিলে নহব, সংবিধানও জানিব লাগিব, মানুষের মনোবৃত্তি জানিব লাগিব, এজন ডক্টরের সাইকোলজি জানিব লাগিব, নহলে কেনেকা ডক্টর হব। গতি এই কথাবোৰ মনত রাখি এই মাল্টি ডিসিপ্লিনারি লগত সংযুক্ত করা হয়েছে। অকল তাকেই নহয়, 2025 লৈকে গ্রস এনরোলমেন্ট রেশিও 50% যদি গ্রস এনরোলমেন্ট রেশিওর কথা জানে ঠিক আছে, নহলে মই এনেকা কৈ দিছো যে 18-22 বছরের ভিতর আমার দেশত যিমান তরুণী তরুণী আছে তেওঁলোকৰ কিমান সংখ্যক হায়ার এডুকেশনত আছে তাকে গ্রস এনরোলমেন্ট রেশিও বলে কোৱা হয়। বর্তমানে ভারতের গ্রস এনরোলমেন্ট রেশিও 26.7%, অর্থাৎ 18-22 বছরের তরুণ তরুণীর 26.7% উচ্চ শিক্ষাত আহি আছে। বর্তমানে অসমৰ এই সংখ্যাটো 19-ৰ ওচৰা ওচৰি, অর্থাৎ ন্যাশনেল এভারেজতকেও কম। গতিকে যদি উচ্চ শিক্ষাত তেওঁলোকে না যায় আমার তরুণ তরুণী সকল, তেতিয়াহলে কেনেকা ক্রিয়েটিভিটি হব, কেনেকা ইনোভেশন হব, কেনেকা নলেজ সোসাইটি ফর্ম হব, কেনেকা নলেজ ইকনমি বাড়িব, কেনেকা 5 trillion ইকনমি হব। সেই কারণে গ্রস এনরোলমেন্ট রেশিওর একটা টার্গেট দি দিছে যে বাই 50% হব লাগে। বহলাই মই না যাও কেনে প্রকারে এই অ্যাচিভমেন্ট হব এইটু কথা কোয়া হয়েছে। আরো একটা যুক্ত করির কথা মই উল্লেখ করে আছো ইয়াতে, যে ইয়াতে বিশ্বর প্রথম 100টা বিশ্ববিদ্যালয়ের ক্যাম্পাস ভারতত হব পারিব, তেনেকা ডিসিশন লওয়া হয়েছে, ভাল বিশ্ববিদ্যালয়ের পৰা ইয়াতে আহিব পারে, আর ভারতের ভাল বিশ্ববিদ্যালয় তাতে যাব পারিব, বাহিরত যাব পারিব পোন প্রথমবার। এতিয়া আজির মূল বিষয় লৈ মই আহো, এই সম্পর্কে সমল ব্যক্তি ডক্টর অনুপম দত্তই বিস্তারিতভাবে কব, মই কেইটামান বিন্দু ইয়াতে উল্লেখ করি। ভাষা
অবশ্য অবিচ্ছিন্ন ভাবে শিল্প আৰু সংস্কৃতিৰ সৈতে সম্পৰ্ক ভাষাই তাৰ নিজস্ব দৃষ্টিৰে বিশ্বক দেখে আৰু সেই ভাষাৰ গঠনে সেই ভাষাভাষীৰ উপলব্ধিৰ অভিজ্ঞতা ব্যক্ত কৰে। সেয়ে ভাষাৰ মাজতেই আমাৰ সংস্কৃতি আবদ্ধ থাকে। স্থানীয় ভাষাতেই সেই স্থানৰ শিল্পকলা, সংগীত, নাটক, সাহিত্য, চিনেমা আদি ভালকৈ বুজি পায় আৰু প্ৰশংসাও কৰে। সেয়ে প্ৰতিটো ভাৰতীয় ভাষাক যথেষ্ট গুৰুত্ব দিয়াৰ উল্লেখ কৰা হৈছে এই শিক্ষানীতিক। কিছুমান ইম্পৰ্টেণ্ট পইণ্ট মই ভাষা সম্পৰ্কে ইয়াতে আনিব বিচাৰিছোঁ। প্ৰাদেশিক ভাষা সকলোতে প্ৰাসংগিক আৰু প্ৰাণৱন্ত হোৱাৰ বাবে উচ্চ মানৰ শিক্ষণ মুদ্ৰণ সামগ্ৰী অবিচলিতভাৱে সৃষ্টি হৈ থাকিব লাগিব। অৰ্থাৎ দেৰ শুড বি কণ্টিনিউৱাস ইভলিউশ্যন প্ৰিণ্টিং ৰাইটিং আপ অফ টেক্সট বুক ৱৰ্ক বুক ভিডিঅ' প্লেজ পয়েমছ নোভেলছ মেগাজিন আদি সৃষ্টি হ'ব লাগিব। অকণমান ৰ'ব, স্নিগ্ধাই কিয় ফোন কৰি আছো মই চাওঁ। তুমি বারে বারে কিয় ফোন করে আসা, মানে বন্ধ করিম নাকি? তুই কিহর কারণে ফোন করে আসা মানে বুঝি পো নাই না? অর্থাৎ মই কব বিচাৰিছো যে সাহিত্য সৃষ্টি হব লাগে, ওয়ার্কবুক সৃষ্টি হব লাগে, ভিডিও নাটক কবিতা লিখা গল্প লিখা মেগাজিন এইবিলাক অনবরত সৃষ্টি হৈ থাকিব লাগিব। ল্যাঙ্গুয়েজেস মাস্ট অলসো হ্যাভ কনসিস্টেন্ট অফিসিয়াল আপডেটস টু দেয়ার ভোকেবুলারিজ এন্ড ডিকশনারিজ। মই ইম্পর্টেন্ট এটা কথা কৈ আছো, প্রতিদিন প্রতি বছর প্রত্যেক ভাষাতে নতুন শব্দ সৃষ্টি হয় আৰু এই শব্দবোৰ ক'ত আহিব? শব্দবোৰতো অভিধানতে আহিব লাগে, ডিকশনাৰীত আহিব লাগে। গতিকে আমাৰ ডিকশনাৰীবোৰ আপডেট হয় নে নাই? অসমীয়া ডিকশনাৰীবোৰ সততে এই নতুন শব্দৰ যিবোৰ সংযোজন হৈ আছে সেইবিলাক লৈ পেলাই নতুন ডিকশনাৰী প্ৰতি বছৰ নহওক কমপক্ষে দুই তিনি বছৰ অন্তৰ অন্তত আপডেটবোৰ হয় নে নহয় মই নাজানো। অসমীয়া বিভাগে ক'ব পাৰিব অসমীয়া ডিকশনাৰীৰ কথা। বানান সমস্যা অসমীয়া বিভাগত আছে সেইটো মই জানো, আৰু এই বানান সমস্যাৰ কাৰণে ইউনিকোড পোৱাটো অসমীয়া ভাষাৰ দিগদাৰী হৈ আছে এই কথাবোৰ মই শুনিছোঁ। এইবিলাকৰ কাৰণে অসমীয়া বিভাগে কাম কৰিব লাগে বুলি মই মন কৰোঁ। যে মই সেইকাৰণে উনুকিয়াই এই ডিকশনারির কথা ইয়াতে উল্লেখ করলো, অভিধানের কথা উল্লেখ করলো, ইউনিকোডের কথা উল্লেখ করলো। সাব আপনাদের রিসার্চের বিষয় হিসাবে এনেবুর কথা আনিব পারে না নাই। আর এটা ইম্পর্টেন্ট কথা, বিভিন্ন ভাষার পরা অনুবাদর বাবে শুনে রাখব, অনুবাদর বাবে ইনস্টিটিউট অফ ট্রান্সলেশন এন্ড ইন্টারপ্রিটেশন স্থাপন করা হব। অর্থাৎ IITI Institute of Translation and Interpretation এইবিলাক স্থাপন করা হব। ইয়াত বিভিন্ন ভাষাবিদ সকল নিয়োজিত হব আৰু এটা ভাষাৰ পৰা
আন ভাষাত অনুবাদৰ সুযোগ থাকিব। এটা ইম্পৰ্টেণ্ট কথা, এটা ভাষাৰ অর্থাৎ অকল অসমীয়া লৈ পেলাই যদি আপোনালোকে বহি থাকে তেতিয়াহ'লে এই ট্ৰান্সলেশ্যনৰ সুযোগৰ পৰা বঞ্চিত হ'ব। গতিকে আজিৰ শিক্ষক আৰু ছাত্ৰ ছাত্ৰীসকলক কি দৰকাৰ, তেওঁলোকক অসমীয়াৰ লগতে ইংৰাজী ভালকে শিকিব লাগিব। যদি ইংৰাজী নহয় বেলেগ ভাষা, হিন্দী শিকিব পাৰে ইচ্ছা অনুসৰি, মালায়ালম শিকিব পাৰে, বাংলা শিকিব পাৰে, যিকোনো ভাষা, ফ্ৰেঞ্চ শিকক, যে মই ফ্ৰেঞ্চৰ সাহিত্যৰ পৰা অনুবাদ কৰিম, তো তেনেকুৱা টাইপৰ আন ভাষাবিলাক শিকাৰ কথা দৰকাৰ পৰিব। আৰু ট্ৰান্সলেশ্যনৰ ক্ষেত্ৰত যিটো ইণ্ডিয়ান ইনষ্টিটিউট অফ ট্ৰান্সলেশ্যন আৰু ইণ্টাৰপ্ৰিটেশ্যন হ'ব, তাত তেনেকুৱা বহুত সমল ব্যক্তিৰ দৰকাৰ পৰিব। গতিকে আপোনালোকে আৰু আপোনালোকৰ ছাত্ৰসকল তাৰ বাবে সাজু হৈছে নাই, এইটো আপোনালোকৰ দৰকাৰ। আৰু এই চিন্তাবোৰ আপোনালোকে কৰিব, ছাত্ৰক দিব, বেলেগ ভাষা যাতে তেওঁলোকে শিকিব পাৰে সেই তাৰ ব্যৱস্থাও আপোনালোকে কৰিব। ভাষাবিলাকৰ সৈতে অকল সাহিত্য নাটক আদিৰ সংযোগৰ উপৰিও আৰু বহুতো বিষয় আছে। সদায় মই মোৰ কলেজত থাকোঁতেও অসমীয়া বিভাগক এইবিলাকৰ কথা মই কৈ আছিলোঁ যে অকল আপোনালোকে সাহিত্য নাটক কবিতা এইবিলাকে পঢ়াই থাকে আৰু তেওঁলোকে ওলাই পেলাই চাকৰি নাপায়, তাৰ কাৰণ অসমীয়া টিচাৰ এইটোতো এটা লিমিটেশ্যন আছে না, ক'ত পাব। কিন্তু কিয় আপোনালোকে ভবা নাই যে অসমীয়াৰ লগত DTPO শিকক, অসমীয়াত টাইপিং কৰা শিকক, কমাৰ্চিয়েল ৰাইটিং, ক্ৰিয়েটিভ ৰাইটিং তেওঁলোকে শিকক, সাংবাদিকতাৰ কথা শিকক। অসমীয়া সাংবাদিকতা কৰাৰ কাৰণে মই কিছুদিন দুবছৰমান এটা সাংবাদিক হাউচত আছিলোঁ আৰু যেতিয়া মই দেখিছোঁ, মোৰ নিজৰ অভিজ্ঞতাৰে মই দেখিছোঁ আৰু সেইকাৰণে বৰ বেয়া লাগিছিল যে সেই সময়তে আমাৰ যিসকল বিভিন্ন ঠাইৰ পৰা অনসমীয়া মানুহে যিবোৰ অসমীয়া কৰি পেলাই পঠিয়ায় সংবাদ আহে, আমাৰ ইয়াতে অকল হাউচত অসমীয়া জনা মানুহ থকাৰ কাৰণে তেওঁলোকে হাঁহি হাঁহি এইবোৰ অনুবাদ কৰি দিছিল। গতিকে আজিকালিৰ দিনত এইবিলাক বহুত দৰকাৰ পৰিছে সাংবাদিকতাৰ ক্ষেত্ৰত, টুৰিজমৰ ক্ষেত্ৰত অসমৰ জ্ঞান থকা অসমীয়া যুৱকে যদি লগত ইংৰাজী বা হিন্দী শিকে তেতিয়াহ'লে আজি অসমীয়াৰ ইয়াতে দৰ্শন যিবিলাক কৰিবলৈ আহে বিদেশৰ পৰা, কাজিৰঙাত কওক, যিকোনো ঠাইত কওক, তেওঁলোকে এক্সপাৰ্ট হ'ব পাৰে যদি টুৰিজম বিষয়টো অসমীয়াৰ লগত যুক্ত হয়। মিউজিয়লজি অৰ্থাৎ মিউজিয়ামৰ হওক মই গান, মই কেইটামান বিষয়ে ইয়াতে উল্লেখ কৰিছোঁ। তেনেকুৱা ভকেশ্যনেল ছাবজেক্ট হিচাপে থকাৰ ব্যৱস্থা আপোনালোকে কৰিব পাৰে। বিশ্ববিদ্যালয়ে ইয়াৰ বাবে সম্পূৰ্ণ মুক্ত বৰ্তমান অৱস্থাটো মই জানো। আপোনালোকে বিচাৰিলে মই গম পাইছোঁ যে ধিং কলেজত ভকেশ্যনেল এটাও এডুকেশ্যন নাই। কিয় নাই এইটো ভাবিব লগা কথা, কিন্তু আনিব লাগে, ছাত্ৰৰ স্বাৰ্থত এনেকা দৰকাৰ। আজি এটা প্ৰেছত গ'লে, মই সদায় প্ৰেছত গৈ থাকোঁ, অসমীয়াত প্ৰুফ ৰিডাৰ নাই, বেংলাত প্ৰুফ ৰিডাৰ নাই, ইংৰাজীত প্ৰুফ ৰিডাৰ নাই, কিয় আপোনাৰ ছাত্ৰবোৰ, অসমীয়া বিভাগৰ ছাত্ৰবোৰে প্ৰুফ ৰিডিঙৰ কাম নকৰে আৰু পঢ়ি এই প্ৰুফ ৰিডিঙৰ কাম কৰিব পাৰে। মই প্ৰেছত সুধিছোঁ, প্ৰেছবিলাকক সুধিছোঁ, আজিৰ পৰা 30-40 বছৰ মই প্ৰেছৰ কাম কৰাই থাকোঁ, তেওঁলোকক কয় ছাৰ জনা মানুহ নাহে। গতিকে ঘটনাটো কি ঘটে, অধ্যাপক বা ৰিচাৰ্চ স্কলাৰে যদি তেওঁলোকৰ অনুবাদ বা ৰিচাৰ্চৰ বিষয়ে চপিব লাগে অসমীয়াত, বা তেওঁ নিজে প্ৰেছত বহি পেলাই এই কাৰেকশ্যনবোৰ কৰিব লগা হয়, কিমান মূল্যৱান সময় তেওঁলোকৰ প্ৰেছত বহি থাকিব লাগে অনাৱশ্যক কাৰণত, এইটো মোৰ অকণমান বহুত দিনৰ পৰা মনত ঘূৰি থাকে। তো আপোনালোকে চাকৰিও সৃষ্টি কৰিব পাৰে আৰু যিসকলে সঁচাকৈ ৰিচাৰ্চৰ কাম কৰি আছে তেওঁলোকক প্ৰেছত যাতে নবহে, তেওঁলোকৰ মূল্যৱান সময়টো ৰিচাৰ্চত নিয়োজিত কৰে, সেই ব্যৱস্থাটোক সহায় কৰিব পাৰে।
মোৰ কিছুমান কথা মনত হৈ আছে, সেইকাৰণে কৈছোঁ। আৰু এটা খবৰ মই দিব বিচাৰিছোঁ এই চেকতে, যেনেকৈ একাডেমিজ উইল বি এষ্টাব্লিছড ফৰ ইচ অফ দ্য শ্বিডিউল লেংগুৱেজেছ। Greatest scholars and native speakers of each language. মই অকণমান বুজাই দিব বিচাৰিছোঁ। বৰ্তমানে ভাৰতত মাত্ৰ এটাই সাহিত্য একাডেমি আছে আৰু সকলো ভাষা ভাষীৰ কাৰণে এইটো। এতিয়া এই শিক্ষানীতিত আপোনালোকে চাব যে আমাৰ ৰাষ্ট্ৰীয় যিকেইটা প্ৰাদেশিক স্বীকৃত ভাষা আছে প্ৰত্যেকটোৰ কাৰণে বেলেগে একাডেমি স্থাপন হ'ব, অৰ্থাৎ অসমীয়া একাডেমি হ'ব গৈ আছে। তাৰ কাৰণে বিশেষজ্ঞ বহুতো ব্যক্তিৰ দৰকাৰ পৰিব। আপোনালোকে বা আপোনালোকৰ ছাত্ৰ ছাত্ৰী তাৰ কাৰণে তৈয়াৰ হ'বনে নাই এইটো আপোনালোকৰ ওপৰত নিৰ্ভৰ কৰিব। যেতিয়া অসমীয়া একাডেমি স্থাপন হ'ব তেতিয়া অনঅসমীয়া মানুহক দি পেলাইতো অসমীয়া একাডেমি নহ'ব, গতিকে সেই সময়ত এইবোৰ প্ৰতিফলিত কৰিব লাগিব। তাতে সকলো স্বীকৃত ভাষাৰ সৈতে সম্পৰ্কিত কলা আৰু সংস্কৃতি সংৰক্ষণৰ বাবে এটি ৰাষ্ট্ৰীয় ৱেব পৰ্টেল থাকিব। বুজি পাইছে কথা? অসমৰ ভাষা সংস্কৃতি, অসমৰ ভাষা সংস্কৃতি, নাটক, আৰ্ট, এনে সকলো ফৰ্মবোৰ এটা ৱেবত ক্লাউড মাধ্যমত ৰখাৰ ব্যৱস্থা কৰা হৈ আছে, সংৰক্ষণৰ ব্যৱস্থা কৰা হৈ আছে। গতিকে এই সুযোগবোৰ আহি আছে। এতিয়া ধৰক আমি নিজে কেতিয়াবা এনেকুৱা তৈয়াৰ কৰোঁ, মিউজিয়াম কলেজত তৈয়াৰ কৰা হয়, হা, তো এনেকুৱা এইবোৰ এতিয়া সংৰক্ষণৰ বাবে ৱেব মাধ্যমত ক্লাউড মিডিয়া বুলি টেকনিকেল কথা কোৱা হয় তাত ৰাখিব লাগে। এই সকলো সুযোগ শিক্ষক শিক্ষয়িত্ৰী আৰু ছাত্ৰ ছাত্ৰীসকলে গ্ৰহণ কৰিব লাগে, নিজক প্ৰস্তুত কৰিব লাগে, আৰু তাৰ কাৰণে সকলোৰে সক্ৰিয় সহযোগিতাৰ দৰকাৰ। যদি ভাবে যে এইসকল ব্যৱস্থা অকল চৰকাৰে কৰিব তেতিয়াহ'লে আপোনালোকে মই কম ভুল কৰি আছে। তাক আপোনালোকে যদি ভাবে যে প্ৰিন্সিপালে কৰিব তেতিয়াহ'লেও মই কম ভুল কৰি আছে। প্ৰত্যেক শিক্ষক শিক্ষয়িত্ৰী ছাত্ৰ ছাত্ৰীৰ সেইকাৰণে সক্ৰিয় সহযোগ হ'লে এই শিক্ষানীতি সঠিকভাৱে প্ৰয়োগ সম্ভৱ। মই এই প্ৰসংগত এটা কথা কৈ পেলাই মোৰ বক্তব্য শেষ কৰিম। ইয়াতে শিক্ষকৰ ইভালুৱেশ্যন ইনপুট বেচিছত নহ'ব, অৰ্থাৎ আজিৰ দিনত মই ক্লাছ ল'বলৈ গুৱাহাটী বিশ্ববিদ্যালয়ত যাওঁ, তেতিয়া মই যেতিয়া বিভিন্ন পদ্ধতিৰ শিক্ষাৰ কথা কওঁ তেতিয়া বহুতে কয় ছাৰ এইবিলাক কৰিব লাগিব, মোৰ ছেমিষ্টাৰ কোৰ্ছ শেষ কৰিব নোৱাৰিম। সকলো কোৰ্ছবোৰ শিক্ষকে শেষ কৰে না ছাত্ৰই শেষ কৰে? গতিকে তেতিয়া যেনেকৈ আপোনালোকে বৰ্তমান পদ্ধতিত কৈ থাকে যে মোৰ ছেকেণ্ড ছেমিষ্টাৰৰ সম্পূৰ্ণ ক্লাছবোৰ শেষ কৰিব পৰা নাই, এইটো ইনপুট, মই ইমান লেকচাৰ ইমান টিউটৰিয়েল লৈছোঁ, এইবিলাক ইনপুট, তো এইবিলাকৰ গুৰুত্ব দিয়া নহ'ব ভৱিষ্যতত। আপোনাৰ ছাত্ৰ ছাত্ৰী বিষয়টো কেনেকৈ বুজি পাইছে, তাৰ বিশ্লেষণ ক্ষমতা কিমান, কি প্ৰব্লেম চলভ কৰিব পাৰে কিমান, তাৰ মাজত কিমান সৃজনশীলতা বা উদ্ভাৱনৰ ক্ষমতা আছে, এনেকুৱা এনেকুৱা কিছুমানৰ ওপৰতে আপোনাক বিচাৰ কৰা হ'ব, আপোনাৰ শিক্ষক শিক্ষয়িত্ৰীসকলক বিচাৰ কৰা হ'ব। নট অন ইনপুট বেচিছ বাট অন আউটপুট বেচিছ। সেইকাৰণে পৰীক্ষা পদ্ধতিৰ সম্পূৰ্ণ সলনি হ'ব। আৰু মই যিটো বিষয়বোৰ উল্লেখ কৰিছোঁ পৰীক্ষাৰ ব্যৱস্থা সেই বেচিছত হ'ব, অৰ্থাৎ তাতে যিসকলে সফল হ'ব
আপোনালোকর পড়াই সৃষ্ট হয়েছে বলে ধরি লই আপোনালোক ক্রেডিট দিয়া হব। এইখানে কথা মই কলো। এনে বহুত কথা আরো আছে, যে রিসার্চ সম্পর্কে মই একুয়ে নকলো। মই জানো ডক্টর দত্ত এইখানে কথা কব, আর শিক্ষানীতির সকল ভালকেই মই ভাবু যে আপোনালোকে পড়িব, শিক্ষানীতিটো নিজে পড়িব, মোর ভাষণ শুনে আপোনালোকে একুয়ে নিশিকিব, বিশ্লেষণ করিব আর সকলবোৰক ব্যাখ্যা নিজেই উলাবলৈ চেষ্টা করব। মই বিভিন্ন কলেজত গৈ আছো আর তাতে মই কৈছো, মই যোৱাৰ আগতে আপোনালোকে শিক্ষক সকলৰ মাজে চ্যাপ্টার অনুসৰি কলেজত এই কেইদিনা এই ভার্চুয়াল মাধ্যমত একটা একটা চ্যাপ্টার লৈ পেলাই ব্যাখ্যা দিবলৈ দিয়ক। লেট দেম রিড, এনালাইজ হোৱাট ইজ দ্য বেসিক থিং দেয়ার, এইটো কৰক, তেতিয়াহলে আজির কথাবোৰ প্রাসঙ্গিক হব। যদি ভালকেই বুঝি পায় তেনেহলে প্রয়োগ আর সুযোগ সুবিধা গ্রহণ করাত সহজ হয়ে পড়ব। পরিশেষত মই একটা কথা কৈছো যে আজি মই দেখিছো যে আরম্ভণিতে ইয়াতে অকমান মিটিং করার সময়তে কি আরম্ভ হল মই বুঝিয়ে পোৱা নাই, কোনে কি কথা কৈ আছে বুঝিয়ে পোৱা নাই। প্রত্যেক মিটিংৰ আগতে একটা রিহার্সেল হব লাগে, এইটো একটা কথা। দ্বিতীয়তে অসমীয়া বিভাগ, অসমীয়া বিভাগ হোক যিকোনো বিভাগ হোক, তেওঁলোকে আজির মাধ্যমৰ সৈতে পরিচিত হব লাগে পূর্ণ বিষয়ে। মই আজি 75 ক্রস করে 76-ত গৈছো, মই ওয়েব হোস্ট করে থাকো, সকলো করে থাকো, মই ফ্লিপবুক ওলাইছো, সকলো এইবিলাক করিব পারিছো, এই সময়তে শিকিব পারিছো। আপোনালোকে মতকৈ বহুত বয়স আপোনালোকৰ 25-30 বছৰ কম, কিয় আপোনালোকে নোৱাৰিব মই মনে ভাবো। গতিকে এই বিষয়ত সম্পূৰ্ণ অভিজ্ঞ হৈ ইয়াতে আহিব লাগিব, আৰু মই বুজি পোৱা নাই নাজানো তেনেকা ক'লে নহ'ব। ইউ শুড বি প্ৰিপেয়াৰ্ড ফৰ অল ইভেনচুৱেলিটিজ। মই অসমীয়া জানো, অসমীয়া পঢ়াও, সেইকাৰণে মই ৱেব হোষ্টিং কৰিব নাজানো যদি আজিৰ দিনত কয়, নবডি উইল একচেপ্ট ইউ পিপল, আপোনালোকক কোনেও গ্ৰহণ কৰিব নকৰিব। গতিকে অল দিস থিং ইউ শুড এক্সপার্ট পাই। মই বয়সীয়া হিসাবে অকমান টানকে এই কথাটো কলো, তার মানে মোর বয়সৰ লগতে এনেকা উপদেশবোৰ আহি যায়, গতিকে আপোনালোকে বেয়া নাপাব। মই পরিশেষত অসমীয়া বিভাগে এই ওয়েবিনার লৈ এটা শুভ সূচনা কৰিছে বুলি মই কম। সকলো অধ্যাপক অধ্যাপিকা সকলোকে আয়োজন করেছে, বিশেষক স্নিগ্ধা মহন্তা ডাঙরিয়ানে, তেওঁ মোৰ পিছত লাগি পেলাই আরম্ভ করেছে। মই কৈছো মোৰ অসমীয়াৰ লগত যোগ নাই, মই কেমিষ্ট্রিত পাছ করা মানুহ, অসমীয়াত মই কি কম। তেওঁ কৈছে স্যার আপুনি আহক। মই কৈছো কাৰ পৰা সংযোগ পাইছে, একো কোৱা নাই মই কাৰ পৰা সংযোগ পাইছো। গতিকে ডিং কলেজত গৈ পেলাই উপস্থিত হৈছিলোঁ। গোবিন ভৰালীক মই ভালকে চিনি পাওঁ, আৰু দুই এজন সুখদেৱ এতিয়া এলোকেডি কলেজত আছে, এওঁলোকৰ লগত মোৰ এতিয়াও সম্পৰ্ক আছে। তো তেনে প্ৰকাৰে ডিং কলেজ একদম সম্পৰ্কবিহীন নহয়, কিন্তু স্নিগ্ধা আৰু অসমীয়া বিভাগে নতুনকৈ সম্পৰ্ক মোক স্থাপন কৰাই দিলে, তাৰ বাবে মই অসমীয়া বিভাগক মোৰ অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। প্ৰিন্সিপাল মহোদয় আৰু সকলো প্রফেসর শিক্ষক শিক্ষয়িত্রী মোৰ ধন্যবাদ জ্ঞাপন করে ইয়াতেই মোৰ উদ্বোধন করছো বলি আনুষ্ঠানিকভাবে মই ঘোষণা করলো, আর বাকি অধ্যায়বোৰ ভালকে চলি থাকুক এইটো কামনা করলো। মোৰ বেলেগ ফোন আহি আছে, আসাম বিশ্ববিদ্যালয়ের এটা প্রোগ্রামত মোক যাব লাগিব, গতিকে গোটেইটো শুনার সৌভাগ্য মোৰ নহব, আপোনালোকে মোক মাফ করে দিব, মই আজি বেলেগ
হ্যালো মোর ভিডিওটো স্টপ করে দিছে হোস্টে আপনার ভিডিওটো এলাউ করে দিও আপনার তারপর ভিডিওটো স্টপ করে দিছে ভিডিওটো বন্ধ করে দিছে হয় অলপমান টেকনিক্যাল প্রবলেম হয়ে আছে মই আসলে কথাগুলা হোস্টর কথাগুলা নাই শুনা তেখেতে মোক কোন যোগে আরম্ভ করব কৈছে মোর কথাগুলা শুনিছে নে আমার অডিবল মোর কথাগুলা শুনিছে নে সকলে মোর কথাগুলা শুনিছে নে মোর ভয়েস শুনিছে নে ওকে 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 হয় শুনিছে গম পাইছো সদৌটিলে সম্ভাষণ জনাইছো মাননীয় ধিং মহাবিদ্যালয়ের অধ্যক্ষ মহোদয় আমার আজির এই অনুষ্ঠানের উদ্বোধক পৌকাস্থ স্যার লগতে এই আজির এই ওয়েবিনারের আহ্বায়িকা ডক্টর স্নিগ্ধা মহন্ত ডাঙরিয়ানী লগতে সহ আহ্বায়িকা সহ আহ্বায়ক শ্রী দাস লগতে সহ আহ্বায়ক গগৈ ডাঙরিয়া আর আজির এই অনুষ্ঠানত অংশগ্রহণ করা বিভিন্ন মহাবিদ্যালয়ের বিভিন্ন অনুষ্ঠানের যেসকল অংশগ্রহণকারী সদৌটিলে মই সম্ভাষণ জনাইছো আসলে এই যেটো নতুন শিক্ষা নীতি 2020 ন্যাশনাল এডুকেশন পলিসি 2020 এই শিক্ষা নীতিটো আমার শিক্ষা ব্যবস্থার বিভিন্ন পর্যায়ত বিভিন্ন দিশ সম্পর্কে পরামর্শ আগবঢ়োৱা হৈছে আপনাদের সাগে জানে যে যেটু ইয়ার এক খসড়া আসলে প্রথম খসড়া ফার্স্ট ড্রাফট এই প্রথম খসড়া 2019 সনের মে মাহত প্রকাশ পাইছিল যখন কমিটি সেই কমিটি 2017 সনত স্থাপন হয়েছিল গঠন করা হয়েছিল ডক্টর কস্তুরী রঙ্গনের অধ্যক্ষতা 2019 সনত প্রথম ড্রাফট প্রথম খসড়াটি প্রকাশ পাইছিল আর তার পিছতে বিভিন্ন ব্যক্তির পৰা বিভিন্ন সংগঠন সংস্থার পৰা এই প্রথম খসড়ার উপর পরামর্শ আর মতামত বিচরা হয়েছিল আর আমিও কলেজ শিক্ষক সংস্থার তরফের পৰা ব্যক্তিগতভাবে ইয়ার উপর কিছু পরামর্শ মতামত আগবাইছিল তারপর ইয়ার যে চূড়ান্ত খসড়া সেই চূড়ান্ত খসড়াটি 2019 সনের অক্টোবর মাহত প্রকাশ পাইছিল আর শেহতভাবে যা জুলাই মাহর 29 তারিখে এই চূড়ান্ত খসড়া আসে এই চূড়ান্ত খসড়াটি সাধারণ কিছু পরিবর্তন করে 66 পেজর একটা দলিল ন্যাশনাল এডুকেশন পলিসি বা রাষ্ট্রীয় শিক্ষা নীতি হিসাবে আমার ইউনিয়ন ক্যাবিনেট ক্যাবিনেটে কেন্দ্রীয় ক্যাবিনেটে অনুমোদন জানাইছিল আর এটি হয়েছে আমার ফাইনাল ন্যাশনাল এডুকেশন পলিসি চূড়ান্ত শিক্ষা নীতি এটা এই শিক্ষা নীতিত আমার শিক্ষা ব্যবস্থাটোর বিভিন্ন পর্যায়ের বিভিন্ন দিক সম্পর্কে বিশেষ আলোচনা করা হয়েছে প্রথম যে খসড়া আসিল সেটি আসলে 477 পেজ 477 পেজর যে প্রথম খসড়া তারপর চূড়ান্ত খসড়াটো প্রায় 50 পেজর আসলে আর এটা যে চূড়ান্ত রাষ্ট্রীয় শিক্ষা নীতি 2020 এটা 66 পেজ গতি এই যে 66 পেজর খসড়া ইয়াতে বহুত কথা কম্প্যাক্ট হয়ে আছে কিছু কথা সবিশেষ সবিস্তারে আলোচনা করা নাই
গতিকে বহুত কথা কম পে যদিও 66 পেজ এইটো আলোচনা কৰিবৰ কাৰণে বহুত দীঘলীয়া সময়ৰ প্ৰয়োজন 10-12 ঘণ্টা সময়ৰ প্ৰয়োজন আছে ইয়াত বিভিন্ন দিশৰকে আলোচনা কৰা হৈছে আৰু একেবাৰে সৰু সৰু কথাৰ পৰা বহুত গুৰুত্বপূৰ্ণ বিষয়লৈকে এই ৰাষ্ট্ৰীয় শিক্ষানীতিৰ ওপৰত পৰামৰ্শ কিছু পৰামৰ্শ বুলি আগবঢ়োৱা আছে যিটো আজিৰ এই ৱেবিনাৰখন অকল ভাষা আৰু ভাষা শিক্ষাৰ ওপৰত গতিকে মই মোৰ এই আলোচনাটো অকল ভাষা আৰু ভাষা শিক্ষাৰ মাজতে সীমাবদ্ধ কৰি ৰাখিম ইতিমধ্যে মই 2019 চনৰ মে মাহৰ পৰা আজিলৈকে প্ৰায় 20-25খন এনেকুৱা সেমিনাৰ ৱেবিনাৰত অংশগ্ৰহণ কৰিছো ৰাষ্ট্ৰীয় শিক্ষানীতি সম্পৰ্কে আলোচনা আগবঢ়াইছো আলোচনাত অংশগ্ৰহণ কৰিছো শেহতীয়াভাৱে যেতিয়া চূড়ান্ত এই ৰাষ্ট্ৰীয় শিক্ষানীতি 2020 অনুমোদিত হৈছিলে তাৰ পিছৰ পৰ্যায়তো যোৱা জুলাইৰ পৰা প্ৰায় 5-6খনমান ৱেবিনাৰত অংশগ্ৰহণ কৰিছো আলোচনা আগবঢ়াইছো গুৱাহাটী বিশ্ববিদ্যালয়ৰ এখন ৱেবিনাৰ আছিল তাত ৰাষ্ট্ৰীয় শিক্ষানীতিৰ ওপৰত আলোচনা হৈছিলে তাতে আমি অসম কলেজ শিক্ষক সংস্থাৰ হৈ মই তাত আলোচনা আগবঢ়াইছিলো আমি অসম কলেজ শিক্ষক সংস্থাই সামগ্ৰিকভাৱে গোটেই ৰাষ্ট্ৰীয় শিক্ষানীতিৰ ওপৰত এটা অনুষ্ঠান কৰিছিলো তাতেও আমি আলোচনা আগবঢ়াইছিলো কিন্তু আজি এই অনুষ্ঠানটোত অকল ভাষা আৰু ভাষা শিক্ষাৰ ভিতৰতে মই নিজকে সীমাবদ্ধ কৰি ৰাখিম কাৰণ গোটেই দিশবিলাক সম্পৰ্কে আলোচনা কৰিবৰ কাৰণে বহুত দীঘলীয়া সময় প্ৰয়োজন মই এটা প্ৰেজেণ্টেশ্যন প্ৰস্তুত কৰি উলিয়াইছো লেংগুৱেজ এডুকেশ্যনৰ ওপৰত গতিকে এই প্ৰেজেণ্টেশ্যনটো শ্বেয়াৰ কৰিব লৈছো মই প্ৰেজেণ্টেশ্যনটো দেখিছে নিশ্চয় ৰাষ্ট্ৰীয় শিক্ষানীতিৰ যিটো জাৰ্ণি যাত্ৰা সেইটো 2017 চনৰ পৰা আৰম্ভ হৈছিলে 2017 চনত যেতিয়া এখন সমিতি 11-জনীয়া সমিতি এখন গঠন হৈছিলে ডক্টৰ কস্তুৰীৰ নেতৃত্বত আৰু তাৰ পিছৰ কথাখিনি ইতিমধ্যে মই কৈছো এতিয়া ৰাষ্ট্ৰীয় শিক্ষানীতিৰ যিকোনো বিষয়ে আলোচনা কৰিবৰ কাৰণে কেইটামান কথা মনত ৰখা আছে মনত ৰাখিব লাগিব আমি আৰু সেই কথাকেইটা হৈছে যে এই যে ৰাষ্ট্ৰীয় শিক্ষা নীতি বুলি কৈছে এইটো নীতিহে ইট ইজ অনলি এ পলিচি ৰিকমেণ্ডেশ্যন আৰু ইয়াৰ কোনো লেজিছলেটিভ জুৰিছডিকচন নাই অৰ্থাৎ এই শিক্ষা নীতিটো কোনো ৰাজ্য বা আনকি কেন্দ্ৰীয় চৰকাৰৰ ক্ষেত্ৰতো ইয়াক কাৰ্যকৰী কৰাৰ ক্ষেত্ৰত বাধ্যবাধকতা লিগেল বাধ্যবাধকতা ইয়াত নাই কাৰণ ইয়াত কোনো লিগেল জুৰিছডিকচন নাই কাৰণ এইটো ইট ইজ এডভাইজৰী ইন নেচাৰ কাৰণ এইটো পৰামৰ্শহে কিছু গতিকে ইয়াক কেনেধৰণে কাৰ্যকৰী কৰা হ'ব কেনেধৰণে ইয়াক পিছলৈ আমি কাৰ্যকৰী ৰূপত দেখিম সেইটো আমি আজি এই মুহূৰ্তত অকল শিক্ষানীতিটো চাই ক'ব নোৱাৰোঁ কাৰণ আগৰ যিবিলাক শিক্ষানীতি আছে সেই শিক্ষানীতিবিলাকলৈ যদি আমি চাওঁ তেতিয়া দেখিম যে এই শিক্ষানীতিবিলাকৰ এটা ডাঙৰ অংশ এতিয়াও কাৰ্যকৰীকৰণ নাই হোৱা গতিকে এই এইটো এটা দিছ ইজ অনলি এ পলিচি ৰিকমেণ্ডেশ্যন অকল এটা নীতিহে এণ্ড ইট ইজ এডভাইজৰী ইন নেচাৰ দ্বিতীয় কথাটো হ'ল যে শিক্ষা আমাৰ ভাৰতীয় সংবিধানৰ যেতিয়া যিখন কনকাৰেণ্ট লিষ্ট অৰ্থাৎ ৰাজ্য আৰু কেন্দ্ৰৰ যিবিলাক বিষয়ত ৰাজ্য আৰু কেন্দ্ৰই লেজিছলেশ্যন কৰিব পাৰে আইন প্ৰণয়ন কৰিব পাৰে যিবিলাক বিষয়ত ৰাজ্য আৰু কেন্দ্ৰৰ নিয়ন্ত্ৰণ থাকে তাত এটা ডিষ্ট্ৰিবিউচন কৰা হৈছে কিছুমান লিষ্ট আছে চেণ্ট্ৰেল লিষ্ট ষ্টেট লিষ্ট আৰু কনকাৰেণ্ট লিষ্টৰ যিবিলাক বিষয় আছে এই বিষয়বিলাকত ৰাজ্য চৰকাৰ আৰু কেন্দ্ৰ চৰকাৰ দুইখন চৰকাৰে আইন প্ৰণয়ন কৰিব পাৰে নীতি নিৰ্ধাৰণ কৰিব পাৰে আৰু কিছুমান ৰুল ৰেগুলেশ্যনছ নিজে তৈয়াৰ কৰি ল'ব পাৰে গতিকে এডুকেশ্যন কনকাৰেণ্ট লিষ্টৰ এটা বিষয় গতিকে এই ৰাষ্ট্ৰীয় শিক্ষানীতিৰ কাৰ্যকৰীকৰণৰ ক্ষেত্ৰত বহু পৰিমাণে ৰাজ্য চৰকাৰৰ ইচ্ছা সদিচ্ছাৰ ওপৰত ই নিৰ্ভৰ কৰিব কাৰণ আগৰ ৰাষ্ট্ৰীয় শিক্ষানীতিলৈকে যদি আমি চাওঁ আগৰ 1968 হওক বা 1986 হওক বা কিছুমান দিশ
কিছুমান কথা বহুবিলাক ৰাজ্যই এতিয়ালৈকে কাৰ্যকৰীকৰণ নাই হোৱা সো ইট ডাজন্ট হ্যাভ লিগেল জুৰিছডিকচন আৰু ইয়াৰ কাৰ্যকৰীকৰণ বহুত পৰিমাণে বহুত পৰ্যায়লৈকে ৰাজ্যবিলাকৰ ওপৰত চৰকাৰৰ ওপৰত নিৰ্ভৰ কৰে বহুত কথা যদি কাৰ্যকৰী নকৰেও তেতিয়াহ'লে তাৰ কোনো লিগেল ইমপ্লিকেশ্যনছ নাথাকে সমালোচনা হ'ব পাৰে কিন্তু লিগেল ইমপ্লিকেশ্যনছ নাথাকে আৰু এটা কথা মনত ৰাখিবলগীয়া যে এই পলিচিবিলাকত বহুত কথা অপেন টু ইণ্টাৰপ্ৰিটেশ্যন বহুত কথা ব্যাখ্যাৰ ওপৰত নিৰ্ভৰ কৰে কেনেধৰণে আমি কিছুমান কথা কেনেধৰণে ব্যাখ্যা কৰোঁ কিছুমান ৰাজ্যই বেলেগ ধৰণে ব্যাখ্যা কৰে কিছুমান আন কিছুমান ৰাজ্যই বহুত ধৰণে ব্যাখ্যা কৰে ইয়াত বহুত ৰাজনৈতিক কথাও থাকে গতিকে ৰাজনৈতিক তেওঁলোকৰ ৰাজনৈতিক উদ্দেশ্য পূৰণৰ কাৰণে নিজা ধৰণে বহুত কথা ইণ্টাৰপ্ৰেট কৰি লয় ব্যাখ্যা কৰি লয় ৰাজ্যবিলাকে কৰে ষ্টেট বৰ্ডবিলাকে কৰে ইউনিভাৰ্চিটিবিলাকে কৰে আৰু সেইকাৰণে আমাৰ দেশত ইউনিভাৰ্চিটি টু ইউনিভাৰ্চিটি বিশ্ববিদ্যালয় বিভিন্ন বিশ্ববিদ্যালয়ৰ মাজত এটা ইউনিফৰ্মিটি নাই বেলেগ বেলেগ ধৰণে পলিচিবিলাকক ব্যাখ্যা কৰি পেলাই নিজা ধৰণে কাৰ্যকৰীকৰণ কৰা দেখা যায় গতিকে এইকেইটা কথা মনত ৰাখিব লাগিব আৰু সেইকাৰণে এইটো কথা যদি আমি ভাবি লওঁ যে ৰাষ্ট্ৰীয় শিক্ষানীতি যি কথা কৈছে আখৰে আখৰে তাৰ কাৰ্যকৰীকৰণ হ'ব সেইটো কিন্তু আমাৰ অতীতৰ যি অভিজ্ঞতা সেইটোৱে নাই হোৱা কাৰণ আখৰে আখৰে এইকাৰণেই নাই হোৱা তাত অন্যান্য বিভিন্ন কাৰণ আছে তাৰ ৰিচোৰ্চ কনষ্ট্ৰেইণ্ট আছে ফাণ্ডিঙৰ কথা আছে তাৰোপৰি ৰাজ্যবিলাকত তাত কিছু পৰিমাণে ৰাজনৈতিক কথাও থাকে তাৰোপৰি ৰাজ্যবিলাকৰ ষ্টেট বৰ্ডবিলাকত ইউনিভাৰ্চিটিবিলাকৰ সদস্যাৰ কথাও আছে গতিকে এইকেইটো এইকেইটা কথা আমি মনত ৰাখিব লাগিব এতিয়া এই ৰাষ্ট্ৰীয় শিক্ষানীতিত আমি যদি ভাষা আৰু ভাষা শিক্ষা সম্বন্ধে আলোচনা কৰিবলৈ যাওঁ তেতিয়াহ'লে আলোচনাটো তেতিয়াহে ফলপ্ৰসূ হ'ব যেতিয়া আমি আগৰ শিক্ষানীতিবিলাকে ভাষা আৰু ভাষা সম্বন্ধে কি কৈছিলে সেই বিষয়ে কিছু আভাস এটা আমি লৈ লওঁ আৰু সেই শিক্ষানীতিবিলাকে ভাষা ভাষা সম্বন্ধে যি কথা কৈছে সেইবিলাক প্ৰকৃতাৰ্থত কাৰ্যকৰীকৰণ হৈছে নে নাই আৰু আজি এই মুহূৰ্তত আজিৰ পৰ্যায়ত আমি আমাৰ শিক্ষা ব্যৱস্থাটোত ভাষা আৰু ভাষা শিক্ষাৰ ক্ষেত্ৰত আমি কি পৰ্যায়ত আছো প্ৰেজেণ্ট ষ্টেটাছটো কি আমি ভাষা শিক্ষা আমাৰ স্কুলীয়া পৰ্যায়তে হওক বা উচ্চ শিক্ষাৰ অনুষ্ঠানবিলাকতে হওক উচ্চ শিক্ষা পৰ্যায়তে হওক মিডিয়াম অফ ইনষ্ট্ৰাকশ্যনৰ ক্ষেত্ৰত হওক আমি বৰ্তমান কি পৰ্যায়ত আছো আগৰ পলিচিবিলাকে কি কৈছিলে সেই পলিচিবিলাকে কোৱা ভাষা সম্পৰ্কে কোৱা কথাবিলাক আমি কাৰ্যকৰীকৰণ কৰিলোনে অৰ্থাৎ ৰাজ্য চৰকাৰৰ কেন্দ্ৰীয় চৰকাৰে কৰিলেনে শিক্ষা অনুষ্ঠানবিলাকে ষ্টেট বৰ্ডবিলাকে কেনেধৰণে তাক ব্যাখ্যা কৰিছে কেনেধৰণে তাক কাৰ্যকৰীকৰণ কৰিছে আৰু এতিয়া আমি কি পৰ্যায়ত আছো 1964 to 66 যিটো কোঠাৰী কমিশ্যন এডুকেশ্যন কমিশ্যন বা নেশ্যনেল কমিশ্যন অফ এডুকেশ্যন যিটো ইন শ্বৰ্ট কোঠাৰী কমিশ্যন বুলি পপুলাৰলি জনা যায় আৰু যিটো যি কোঠাৰী কমিশ্যনে যি ৰিপৰ্ট দিছিলে যি প্ৰতিবেদন দিছিলে 1966 তাৰ ওপৰত ভিত্তি কৰি পেলাই 1968 নেশ্যনেল পলিচি অফ এডুকেশ্যন NPE এইবাৰ আমি নেশ্যনেল এডুকেশ্যন পলিচি বুলি কৈছোঁ NEP তেতিয়া নেশ্যনেল পলিচি অন এডুকেশ্যন 1968 এই যিটো নেশ্যনেল পলিচি অফ এডুকেশ্যন 1968 এই 1968ৰ পলিচিৰ বহুত কথা এটা ডাঙৰ অংশ 1986ৰ এডুকেশ্যন পলিচি আৰু এই পলিচিটো আছে আৰু অৰ্থ এইটোৱে যে এই 1968ৰ পলিচিৰ বহুত কথাই এতিয়াও কাৰ্যকৰীকৰণ সম্পূৰ্ণৰূপে নাই হোৱা 1968ৰ যিটো পলিচি তাত থ্ৰী লেংগুৱেজ ফৰ্মুলাৰ কথা প্ৰথমবাৰৰ বাবে কোৱা হৈছিলে প্ৰথমবাৰৰ বাবে কাৰণ এইটোৱে প্ৰথম আফটাৰ ইণ্ডিপেণ্ডেন্স প্ৰথম নেশ্যনেল এডুকেশ্যন পলিচি 1968ত এইটো এপ্ৰুভ হৈছিলে অনুমোদন হৈছিলে আৰু ইয়াতে প্ৰথমবাৰৰ বাবে থ্ৰী লেংগুৱেজ ফৰ্মুলাৰ কথা কোৱা হৈছিলে এইকাৰণেই যে উদ্দেশ্যটো আছিলে যে ভাৰতৰ নিচিনা এখন বৈচিত্ৰপূৰ্ণ য'ত বিভিন্ন ভাষা হাজাৰ হাজাৰ ভাষা আছে বহুত আমাৰ বিভিন্ন অঞ্চলত বিভিন্ন ধৰণৰ কলা সংস্কৃতি আছে যিবিলাক কলা সংস্কৃতি আচলতে প্ৰতিফলনে ভাষাবিলাকত ঘটে গতিকে এনেকুৱা এখন ডাঙৰ দেশত অকল এটা ভাষা জনাটো বা দুটা ভাষা জনাটোৱে যথেষ্ট নহয় আমি বহু ভাষা জানিব লাগে কিন্তু আমাৰ শিক্ষা ব্যৱস্থাৰ মাজৰ বিভিন্ন ধৰণৰ
প্ৰতিবন্ধকতা বিভিন্ন সমস্যা বিলাকৰ পিছতো এই কমিশনে অনুভৱ কৰিছিলে, এই যেটো কোঠাৰী কমিশনে অনুভৱ কৰিছিলে যে আমি আমাৰ শিক্ষা ব্যৱস্থাত কমেও তিনিটা ভাষা ছাত্ৰ ছাত্ৰীসকলক স্কুলীয়া পৰ্যায়ৰ পৰা শিকাব লাগে। আৰু এইটো উদ্দেশ্য আগত ৰাখিয়ে থ্ৰী লেংগুৱেজ ফৰ্মুলাটো প্ৰৱৰ্তন কৰা হৈছিলে, তিনিটা ভাষাৰ যিটো ফৰ্মুলা। আৰু এই ফৰ্মুলাটোত এনেকুৱা ধৰণৰ আছিলে, যিটো প্ৰথম ভাষা হ'ব স্কুলীয়া ছাত্ৰ ছাত্ৰীয়ে যিটো প্ৰথম ভাষা শিকিব সেইটো হ'ব মাতৃভাষা, মাতৃভাষা বা ঘৰুৱা ভাষা, হোম লেংগুৱেজ বুলি যিটো কোৱা হৈছে, যিটো ঘৰত ব্যৱহাৰ কৰোঁ আমি প্ৰত্যেকে নিজৰ ঘৰত, বা ৰিজনেল লেংগুৱেজ, স্থানীয় আঞ্চলিক ভাষা। এই তিনিটা কথা এইকাৰণে কোৱা হৈছিলে যে মাদাৰ টাং বা হোম লেংগুৱেজ বা ৰিজনেল লেংগুৱেজ এইকাৰণে কোৱা হৈছিলে যে কিছুমান মাদাৰ টাং, কিছুমান মাতৃভাষা বা হোম লেংগুৱেজত আমাৰ আনুষ্ঠানিক শিক্ষা ব্যৱস্থাত শিক্ষা দিয়াৰ সম্ভৱ হয়তো নহ'ব, এইকাৰণে যে কিছুমান লোকৰ মাতৃভাষাৰ প্ৰথম কথা স্ক্ৰিপ্ট নাই আৰু সেইবিলাক ক'ত কোনো টেক্সট বুক নাই। গতিকে যিবিলাক এনেকুৱা ধৰণৰ ভাষা আছে এই ভাষাবিলাকত ক্ষেত্ৰত ভাষাৰ শিক্ষা দিয়াটো ক্ষেত্ৰত যথেষ্ট সমস্যা থাকিব। আনুষ্ঠানিক আমাৰ যিটো শিক্ষা ব্যৱস্থা, এই আনুষ্ঠানিক ছেট আপটোৰ ভিতৰত তাৰ শিক্ষা দিয়াৰ অসুবিধা বহুত আছে। গতিকে সেইকাৰণে কৈছিলে যে মাদাৰ টাং মাতৃভাষা বা আঞ্চলিক ভাষা বা হোম লেংগুৱেজ, ঘৰত যিটো আমি ভাষা ব্যৱহাৰ কৰোঁ। ছেকেণ্ড লেংগুৱেজৰ ক্ষেত্ৰত দ্বিতীয় ভাষাটো কি হ'ব, প্ৰথম ভাষাটো সকলোৰে এইটো ভাষাই হ'ব আঞ্চলিক ভাষা বা মাতৃভাষা, দ্বিতীয় যিটো লেংগুৱেজ হ'ব থ্ৰী লেংগুৱেজ ফৰ্মুলা 1968 পলিচি কোৱা মতে সেইটো হ'ব কোনোবা এটা আধুনিক ভাৰতীয় ভাষা বা ইংৰাজী, এই দুটাৰ এটা হ'ব লাগিব ছেকেণ্ড লেংগুৱেজ। আমাৰ অসমতে যেনে আমি যিবিলাক অসমীয়া ভাষী আছো আমাৰ কাৰণে ইংৰাজীটো বেছিভাগ ক্ষেত্ৰতেই ছেকেণ্ড লেংগুৱেজ হয়। তাৰপিছত যিবিলাক নন হিন্দী স্পিকিং ষ্টেটছ আছে, যিবিলাক ৰাজ্যৰ হিন্দী মাদাৰ টাং নহয় আৰু হিন্দী যিবিলাক ৰাজ্যৰ মানুহৰ মাতৃভাষা নহয় বা সংখ্যাগৰিষ্ঠ মানুহৰ মাতৃভাষা নহয় সেইবিলাকক ছেকেণ্ড লেংগুৱেজ হ'ব হিন্দী বা ইংলিছ। অৰ্থাৎ যিবিলাক ৰাজ্যত হিন্দী মাতৃভাষা তেওঁলোকৰ হয় MIL মডাৰ্ণ ইণ্ডিয়ান লেংগুৱেজ এটা, যিকোনো ভাৰতীয় ভাষা এটা, আধুনিক ভাৰতীয় ভাষা এটা বা ইংৰাজী। যিবিলাক নন হিন্দী স্পিকিং ষ্টেট, যিবিলাক ৰাজ্যৰ মাতৃভাষা মানুহৰ মাতৃভাষা হিন্দী নহয় সেইবিলাকক হিন্দী বা ইংৰাজী, অৰ্থাৎ হিন্দী আৰু বা ইংৰাজীৰ ওপৰত গুৰুত্ব আৰোপ কৰা হৈছিলে। তৃতীয় যিটো ভাষা থাৰ্ড লেংগুৱেজ, থ্ৰী লেংগুৱেজ ফৰ্মুলা থাৰ্ড লেংগুৱেজ এইটো হ'ব একৰ্ডিং টু দ্য 1968 পলিচি। যিবিলাক হিন্দী ভাষী ৰাজ্য আছে এই হিন্দী ভাষী ৰাজ্যবিলাকত ইংৰাজী বা মডাৰ্ণ ইণ্ডিয়ান লেংগুৱেজ, যিকোনো এটা আধুনিক ভাৰতীয় ভাষা যিটো ছেকেণ্ড লেংগুৱেজ নহয় তেওঁলোকৰ কাৰণে, ফৰ এক্সাম্পল উদাহৰণস্বৰূপে কোনোবা এখন হিন্দী ভাষী ৰাজ্য যেনে বিহাৰত যদি কোনোবাই তামিল ছেকেণ্ড লেংগুৱেজ হিচাপে লৈছে, গতিকে থাৰ্ড লেংগুৱেজ হিচাপে তেওঁ ইংৰাজী ল'ব লাগিব, তেতিয়া তেওঁ থাৰ্ড লেংগুৱেজ হিচাপে ইংৰাজী ল'ব লাগিব। গতিকে এটা ইংলিছ বা এটা মডাৰ্ণ ইণ্ডিয়ান লেংগুৱেজ থাৰ্ড লেংগুৱেজ হ'ব, তৃতীয় ভাষা হ'ব হিন্দী স্পিকিং ষ্টেটবিলাক, যিবিলাক হিন্দী ভাষী ৰাজ্য। আৰু নন হিন্দী স্পিকিং ষ্টেট, যিবিলাক ৰাজ্যত হিন্দী ভাষী নহয় সেইবিলাকত থাৰ্ড লেংগুৱেজ হ'ব ইংলিছ বা এটা মডাৰ্ণ ইণ্ডিয়ান লেংগুৱেজ, ইংলিছ বা মডাৰ্ণ ইণ্ডিয়ান লেংগুৱেজ এটা তেওঁলোকৰ কাৰণে থাৰ্ড লেংগুৱেজ। গতিকে যদি এইখিনি কথা আমি চাওঁ তেতিয়া দেখিম যে ফৰ এক্সাম্পল অসমৰ কাৰণে, অসমৰ কাৰণে ফাৰ্ষ্ট লেংগুৱেজ আমাৰ মাতৃভাষাটো, যিবিলাক অসমীয়া ভাষী আছে অসমীয়া, যদি কোনোবা বেলেগ ভাষা ভাষী আছে যাৰ মাতৃভাষা যেনে বড়ো তেওঁলোকৰ কাৰণে বড়ো হ'ব। ছেকেণ্ড লেংগুৱেজটো ইংৰাজী হ'ব পাৰিব বা আন এটা ইণ্ডিয়ান লেংগুৱেজ হ'ব পাৰিব যেনে হিন্দীও হ'ব পাৰে। আৰু থাৰ্ড লেংগুৱেজ, যিটো থাৰ্ড লেংগুৱেজ সেইটো যদি ছেকেণ্ড লেংগুৱেজ ইংৰাজী নহয় তেতিয়াহ'লে থাৰ্ড লেংগুৱেজটো ইংৰাজী হ'ব বা আন এটা ভাৰতীয় ভাষা হ'ব বা হিন্দী হ'ব। কিন্তু আমি অসমত দেখিলোঁ, আমি যদি আমাৰ অভিজ্ঞতাৰ কথা কওঁ তেতিয়া দেখিলোঁ যে আমাৰ তিনিটা ভাষা থ্ৰী লেংগুৱেজ ফৰ্মুলাত
আমার হিন্দি ইংলিশ আর মাতৃভাষা এই তিনটায় মোটামুটিকে লার্জলি বেশিরভাগ ক্ষেত্রে এই তিনটা ভাষা আমি পড়েছি। এই যেটো 1968 পলিসি ইয়াত সংস্কৃত ভাষাৰ অধ্যয়ন সংস্কৃত ভাষাৰ বিকাশৰ ওপৰতো যথেষ্ট গুৰুত্ব আৰোপ কৰা হৈছিলে কাৰণ সংস্কৃত এটা এনেকুৱা ভাষা যিটো ভাষা আন বহুতো ভাৰতীয় বহুত ভাৰতীয় ভাষাৰ ভেটি বুলি ক'ব পাৰি গতিকে সংস্কৃতৰ ওপৰত অধ্যয়নৰ ওপৰত সংস্কৃতৰ বিকাশৰ ওপৰত যথেষ্ট গুৰুত্ব আৰোপ কৰা হৈছিলে আৰু স্কুল এডুকেশ্যন আৰু হায়াৰ এডুকেশ্যনত সংস্কৃত প্ৰৱৰ্তন কৰিব লাগে আৰু তাৰ বিকাশৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিব লাগে এই ধৰণৰ কথা কোৱা হৈছিল। ইংৰাজী আৰু আন আন ফৰেইন লেংগুৱেজ ইণ্টাৰনেশ্যনেল লেংগুৱেজ বিলাক আছে জাৰ্মান হওক কোৰিয়ান হওক ফ্ৰেন্স হওক এই ভাষাবিলাকৰ শিক্ষণৰ ওপৰতো গুৰুত্ব আৰোপ কৰা হৈছে কিন্তু ইংৰাজী আৰু হিন্দীৰ ওপৰত নিজৰ ইণ্ডিয়ান লেংগুৱেজেছ লগতে ইংৰাজী আৰু হিন্দী এই দুটা ভাষাৰ ওপৰত বিশেষকৈ বেছি গুৰুত্ব আৰোপ কৰা হৈছিলে আৰু হিন্দীক এটা লিংক লেংগুৱেজ হিচাপে সৰ্বভাৰতীয় পৰ্যায়ত এটা লিংক লেংগুৱেজ হিচাপে গঢ় দিয়াৰ কাৰণে ব্যৱস্থা গ্ৰহণৰ কথা কোৱা হৈছিলে। এইটো লৈ পেলাই দক্ষিণৰ ৰাজ্যবিলাকত সেই সময়ত যথেষ্ট বিতৰ্ক যথেষ্ট প্ৰতিবাদো হৈছিলে কিন্তু এই পলিচিটোত এই যিটো 1968ৰ পলিচি তাত হিন্দী আৰু ইংৰাজী এই দুইটা ভাষাৰ বিকাশৰ ওপৰতো গুৰুত্ব আৰোপ কৰা হৈছে। মাতৃভাষা ভাৰতীয় ভাষাৰ বিকাশৰ লগে লগে এই পলিচিটোত যিটো এটা কথা কোৱা হৈছিলে যিটো যথেষ্ট কণ্ট্ৰভাৰ্চিয়েল হৈছিলে যথেষ্ট বিতৰ্কমূলক হৈছিলে যে যিবিলাক নন হিন্দী স্পিকিং ষ্টেটছ আছে অৰ্থাৎ অহিন্দী ভাষী ৰাজ্য আছে এই অহিন্দী ভাষী ৰাজ্যবিলাকত হায়াৰ এডুকেশ্যনৰ ক্ষেত্ৰত যিমান পাৰি এনেকুৱা অনুষ্ঠান গঢ় দিব লাগে বুলি কৈছিলে যিবিলাকত মিডিয়াম অফ এডুকেশ্যন হিন্দী হয় অৰ্থাৎ হিন্দীক এটা ৰাষ্ট্ৰীয় পৰ্যায়ত লিংক লেংগুৱেজ হিচাপে বা এটা কমন লেংগুৱেজ অফ কমিউনিকেশ্যন হিচাপে এটা সাধাৰণ আমাৰ যোগাযোগৰ সাধাৰণ ভাষা হিচাপে ৰাষ্ট্ৰীয় পৰ্যায়ত তাক গঢ় দিয়াৰ কাৰণে হিন্দীৰ বিকাশ কৰাৰ কাৰণে ইয়াৰ ওপৰত গুৰুত্ব আৰোপ কৰা হৈছে। মিডিয়াম অফ ইনষ্ট্ৰাকশ্যনৰ কথা অৰ্থাৎ শিক্ষাৰ মাধ্যম কি হ'ব সেই বিষয়ে এই পলিচিটোত কোৱা হৈছিলে যে শিক্ষাৰ মাধ্যম আমাৰ মাদাৰ টাং বা ৰিজনেল লেংগুৱেজ বা হোম লেংগুৱেজ অৰ্থাৎ ঘৰুৱা ভাষা বা মাতৃভাষা বা ৰিজনেল লেংগুৱেজ য'ত ৰিজনেল লেংগুৱেজ আঞ্চলিক ভাষা য'ত যিটো সম্ভৱ তেনেধৰণে মিডিয়াম অফ ইনষ্ট্ৰাকশ্যন হ'ব। অসমত হ'লে আমি ৰিজনেল লেংগুৱেজ বুলি ক'লে সংখ্যাগরিষ্ঠ লোক যেহেতু অসমীয়া ভাষী সেই সময়ত আমার সরকারি বিদ্যালয়বিলাকত বেশিরভাগ সরকারি বিদ্যালয় এই কারণে অসমীয়া ভাষাটো আমার ভাষার শিক্ষার মাধ্যম হিসাবে রখা হয়েছিল। আৰু আমার যেবিলাক স্থানীয় ভাষা আছে ভারতীয় ভাষা আছে এই ভারতীয় ভাষাবিলাকত উচ্চ শিক্ষার পর্যায়ত মিডিয়াম অফ ইনষ্ট্ৰাকশ্যন হিসাবে যাতে পরবর্তী পর্যায়ত ব্যবহার কৰিব পাৰি কারণ তেতিয়া সকলোবিলাক শিক্ষা অনুষ্ঠানতে মিডিয়াম অফ হায়াৰ এডুকেশ্যন আছিলে ইংৰাজী গতিকে হিন্দী আৰু আন ভাৰতীয় ভাষাও যাতে এই শিক্ষা অনুষ্ঠানবিলাকত উচ্চ শিক্ষা অনুষ্ঠানবিলাকত মিডিয়াম অফ ইনষ্ট্ৰাকশ্যন বা ভাষাৰ শিক্ষাৰ মাধ্যম হিচাপে ব্যৱহাৰ কৰিব পাৰি তাৰ কাৰণে ব্যৱস্থা গ্ৰহণৰ কথাও ইয়াত কোৱা হৈছিলে। গতিকে এই শিক্ষানীতিটোত আমি দেখিলো যে মিডিয়াম অফ ইনষ্ট্ৰাকশ্যন ইজ হোম লেংগুৱেজ মাদাৰ টাং স্কুলীয়া পৰ্যায়ত মাতৃভাষা ঘৰুৱা ভাষা বা আঞ্চলিক ভাষা হোৱাৰ কথা কৈছিলে আৰু উচ্চ শিক্ষাৰ পৰ্যায়ত যিহেতু ইংৰাজী সকলো অনুষ্ঠানতে ইংৰাজী আছিলে উচ্চ শিক্ষাৰ মাধ্যম লাহে লাহে আমাৰ যিমান পাৰি উচ্চ শিক্ষাৰ অনুষ্ঠানবিলাকত আঞ্চলিক ভাষাবিলাক হিন্দী আৰু আন আন ভাৰতীয় ভাষাবিলাকক শিক্ষাৰ মাধ্যম হিচাপে যাতে ব্যৱহাৰ কৰিব পাৰোঁ তাৰ কাৰণে আমি আগবাঢ়ি যাব লাগিব বুলি পুনৰাবৃত্তি কৰিছে তেওঁ কৈছিলে যে কোঠাৰী কমিশ্যনৰ যি পৰামৰ্শ সেই পৰামৰ্শবিলাক কাৰ্যকৰীকৰণ নাই হোৱা
সম্পূর্ণরূপে নাই হওয়া একটা ডাঙর অংশ ইয়ার না প্রায় মোর দেন 50% 50% অধিক পরামর্শ বলে ইয়ার কার্যকরীকরণ নাই হওয়া গতি সেই ফ্রি ল্যাঙ্গুয়েজ যে ফর্মুলা সেটা বিশেষ পরিবর্তন নকরাকে বহু রাখিছিল আর সেইকারণে তাত কোৱা হৈছিল যে আমার যে স্থানীয় ভাষা আছে আঞ্চলিক ভাষাবিলাকৰ বিকাশ আৰু মানে ছাত্র ছাত্রীসকলে যাতে শিকিব পাৰে তাৰ ওপৰত তার কারণে ব্যবস্থা গ্রহণ করার কথা কোয়া হয়েছিল মিডিয়াম অফ ইনস্ট্রাকশন কথাটি কৈছিল যে কৈছিল হোম ল্যাঙ্গুয়েজ রিজনাল ল্যাঙ্গুয়েজ আঞ্চলিক ভাষা ঘরুয়া ভাষা মাতৃভাষা কেয়াই হব স্কুল পর্যায়ে আর ঠিক কথাটি কৈছিল কোয়ার নিচিনাকে হিন্দি একটা কমন ল্যাঙ্গুয়েজ অফ কমিউনিকেশন হিসাবে গড় দিবর বাবে ব্যবস্থা গ্রহণ করব লাগে বলে এই পলিসিটি কোয়া হয়েছিল যদিও হিন্দি কম্পালসারি নাই করা তেতিয়াও তথাপিও হিন্দি আর হিন্দির শিক্ষার ক্ষেত্রে যথেষ্ট গুরুত্ব আরোপ করেছিল আনকি ইংরাজি শিক্ষার ক্ষেত্রে তার পিছর পর্যায়ত ন্যাশনাল এডুকেশন পলিসি আমি 2020 অহালকে লাস্ট একটা কথা কব বিচারি মানে 2005 ন্যাশনাল কারিকুলার ফ্রেমওয়ার্ক ফর স্কুল এডুকেশন এই ন্যাশনাল কারিকুলার ফ্রেমওয়ার্ক ফর স্কুল এডুকেশন 2005 ইয়াতো একটা কথা কোয়া হয়েছিল যে আমার যে স্কুলিয়া শিক্ষার মাধ্যম এই আমার লড়া ছোৱালীবিলাকৰ ঘরুয়া ভাষা হব লাগে যিমান সম্ভব ঘরুয়া ভাষা হব লাগে টু দ্য এক্সটেন্ট পসিবল বা হোম ল্যাঙ্গুয়েজ মাদার টাং হব লাগে আর যত ঘরুয়া ভাষা বা কোনোবা ছাত্র ছাত্রীর ঘরুয়া ভাষা বা মাতৃভাষা যদি নোৱাৰো শিক্ষার মাধ্যম হিসাবে ব্যবহার করব তেতিয়াহলে এটলিস্ট যেতিয়া ঘরুয়া হয় এতিয়া তেওঁৰ ভাষাটো যাতে তেওঁ যিটো ভাষা তেওঁৰ ঘৰুৱা ভাষা বা মাতৃভাষা সেইটো যাতে শিক্ষকে ব্যৱহাৰ কৰে ক্লাছৰুমত এইটো কিমান দূৰ সম্ভৱ হৈছে বা নহৈছে সেই বিষয়ে যদি আমি চাওঁ তেতিয়াহ'লে দেখিম যে সেইটো হয়তো বহু পৰিমাণে সম্ভৱ হৈ উঠা নাই কিছুমান যিবিলাক ডাঙৰ ভাষা বিগ লেংগুৱেজেছ যিবিলাকত বহুত ভাষা ভাষী আছে লাখত বা কোটিত ভাষা ভাষী আছে তেনেকুৱা ভাষাবিলাকৰ বাবে সৰু সৰু ভাষাবিলাকৰ ক্ষেত্ৰত কিন্তু এইটো সম্ভৱ হৈ উঠা নাই এতিয়া আমি পলিচি কেইটাৰ কথা ক'লো কাৰণ এতিয়াৰ পলিচিটো এতিয়া বৰ্তমানলৈকে কাৰ্যকৰী হৈ উঠা নাই গতিকে আগৰ পলিচিকেইটা কাৰ্যকৰী হৈছে নে নাই এই যিখিনি কথা মই ক'ব খুজিছোঁ এইটো বৰ্তমান অৱস্থাত ভাষা আৰু ভাষা শিক্ষাৰ ক্ষেত্ৰত আমাৰ ভাৰতবৰ্ষৰ বিভিন্ন ৰাজ্যৰ শিক্ষা অনুষ্ঠান আৰু এই কথাখিনি চৰকাৰে নিজে গ্ৰহণ কৰিছে মানি লৈছে যে আমাৰ যিটো থ্ৰী লেংগুৱেজ ফৰ্মুলা সেইটো গোটেই ভাৰতবৰ্ষত ইউনিফৰ্মলি গোটেই ভাৰতবৰ্ষত এতিয়ালৈকে কাৰ্যকৰীকৰণ নাই হোৱা আজিলৈকে 1968ৰ পৰা এতিয়ালৈকে ইমান বছৰ পিছতো এইটো প্ৰায় 50 বছৰ পিছতো এইটো আজিলৈকে থ্ৰী লেংগুৱেজ ফৰ্মুলাটো সম্পূৰ্ণৰূপে কাৰ্যকৰীকৰণ নাই হোৱা তাৰ কাৰণ হ'ল যে বিভিন্ন ৰাজ্যই এই থ্ৰী লেংগুৱেজ যিটো ফৰ্মুলা সেইটো নিজা নিজা ধৰণে ব্যাখ্যা কৰিছে আৰু সেইকাৰণে বেলেগ বেলেগ ৰাজ্যত বেলেগ বেলেগ ধৰণে ইয়াৰ কাৰ্যকৰীকৰণ গতিকে থ্ৰী লেংগুৱেজ ফৰ্মুলা আচলতে পিয়ৰলি থ্ৰী লেংগুৱেজ ফৰ্মুলা হৈ থকা নাই বহুত ক্ষেত্ৰত কিছুমান ৰাজ্যত এইটো টু লেংগুৱেজ ফৰ্মুলা হৈছে ক'ৰবাত ফোর ল্যাঙ্গুয়েজ ফর্মুলা হয়েছে এনেকা হয়েছে যে কিছুমান ঠাইত যত হোম ল্যাঙ্গুয়েজ বা মাতৃভাষাটো মিডিয়াম অফ ইনস্ট্রাকশন নহয় তা তিনিটা ভাষা পড়বলগিয়া হয়েছে লগতে তেওঁ হোম ল্যাঙ্গুয়েজটো তেওঁ শিকিব লাগিবই গতিকে তার কারণে এটা ফোর ল্যাঙ্গুয়েজ ফর্মুলা হয়ে গেছে আর কিছুমান রাজ্যত এটা টু ল্যাঙ্গুয়েজ ফর্মুলা হয়েছে তেওঁলোকে অকল মাতৃভাষাটো পড়াইছে ইংলিশ পড়াইছে হিন্দি নাই পড়া বা আন ভারতীয় ভাষা পড়া ঠিক তেনেধরনের কিছুমান ৰাজ্যত হিন্দী স্পিকিং ষ্টেট যি ধৰণে এই দুটা শিক্ষানীতিয়ে থ্ৰী লেংগুৱেজ ফৰ্মুলা বা এই তিনিটা ভাষাৰ যিটো ফৰ্মুলা কাৰ্যকৰীকৰণ কৰাৰ কথা কৈছিলে তেনেধৰণে হোৱা নাই কাৰণ এই থ্ৰী লেংগুৱেজ ফৰ্মুলাত এটা কথা কোৱা হৈছিলে যে যিবিলাক হিন্দী স্পিকিং ষ্টেটবিলাকত হিন্দী ভাষী ৰাজ্যবিলাকত তৃতীয় ভাষাটো এটা ভাৰতীয় ভাষা হ'ব আৰু প্ৰিফাৰেবলি এটা চাউথ ইণ্ডিয়ান লেংগুৱেজ হ'ব ঠিক যেনেকে চাউথ ইণ্ডিয়ান ষ্টেটবিলাকত ভাষাটো আইডিয়েলি হিন্দী হ'ব লাগে
তেনেকে হিন্দী ভাষী ৰাজ্যবিলাকত সাউথ ইণ্ডিয়ান ল্যাংগুৱেজ সেইটো নাই হোৱা ঠিক যেনেকে বহুত সাউথ ইণ্ডিয়ান ষ্টেটত দক্ষিণাট্যৰ বহুত ৰাজ্যত হিন্দী তেওঁলোকে প্ৰচলন নকৰিলে তেওঁলোকে দুটা টু লেংগুৱেজ ফৰ্মুলাই চলাই থাকে ঠিক তেনেদৰে হিন্দী ভাষী ৰাজ্যত কোনো সাউথ ইণ্ডিয়ান ল্যাংগুৱেজ ইন্ট্ৰডিউচ কৰা হোৱা নাই প্ৰৱৰ্তন কৰা নহ'ল গতিকে এই যে ইয়াৰ কাৰ্যকৰীকৰণ কৰা নহ'ল ঠিক তেনেদৰে কিছুমান প্ৰাইভেট ইনষ্টিটিউচন যেতিয়া 1986 পলিচিৰ পৰা 1986ৰ পিছত আমাৰ ভাৰতবৰ্ষত বহুতো প্ৰাইভেট ব্যক্তিগত খণ্ডৰ বিদ্যালয় গঢ়ি উঠিল আৰু এইবিলাকত তো থ্ৰী লেংগুৱেজ ফৰ্মুলা তেওঁলোকে কি কৰিলে ইংৰাজী শিকালে এটা হয়তো আৰু এটা ফৰেইন লেংগুৱেজ শিকালে আৰু হিন্দী শিকালে অৰ্থাৎ হিন্দীৰ বাদে আন কোনো ভাৰতীয় ভাষা তেওঁলোকে থ্ৰী লেংগুৱেজ ফৰ্মুলা অন্তৰ্ভুক্ত নকৰিলে এনেকুৱা ধৰণৰ আন ইভেন ইমপ্লিমেণ্টেশ্যন বা কাৰ্যকৰীকৰণ হৈছে অৰ্থাৎ সকলো ৰাজ্যে নিজা ধৰণে তাক ইমপ্লিমেণ্ট কাৰ্যকৰীকৰণ কৰিছে কেন্দ্ৰীয় যিবিলাক বিদ্যালয় আছে কেন্দ্ৰীয়বিলাক বিদ্যালয়বিলাকে নিজা ধৰণে তাক কাৰ্যকৰীকৰণ কৰিছে গতিকে যি ধৰণে এই শিক্ষানীতি দুটাই আমাৰ থ্ৰী লেংগুৱেজ ফৰ্মুলাটো কাৰ্যকৰীকৰণ হোৱাটো বিচাৰিছিলে তেনেধৰণে আজিলৈকে নাই হোৱা বেছিভাগ ৰাজ্যত কি কাৰণে এইটো হোৱা নাই তাৰ বহুত কাৰণ আছে কি কাৰণে আমাৰ থ্ৰী লেংগুৱেজ ফৰ্মুলাটো যি ধৰণে আগৰ শিক্ষানীতিবিলাকত আৰু এই শিক্ষানীতিটো যি ধৰণে কাৰ্যকৰীকৰণ হোৱাটো বিচাৰিছে তাত বিভিন্ন ধৰণৰ সমস্যা আছে সমস্যাবিলাকৰ ভিতৰত যিবিলাক আমি যে দক্ষিণাট্য ৰাজ্যবিলাকৰ পিনে চাওঁ তেওঁলোকৰ হিন্দীৰ প্ৰতি এটা এভাৰ্চন আছে হিন্দীৰ প্ৰতি এটা বিতৃষ্ণা আছে আৰু সেইকাৰণে তাৰ বেছিভাগ মানুহে হিন্দী এতিয়াও ক'ব নাজানে যদিও ভাৰতবৰ্ষৰ বেছিভাগ ৰাজ্যতে মানুহে হিন্দী কিছু পৰিমাণে হ'লেও বুজি পায় বা হিন্দী কিছু পৰিমাণে হ'লেও ক'ব পাৰে কিন্তু দক্ষিণাট্য ৰাজ্যবিলাকত এতিয়াও আমি গ'লে দেখোঁ যে হিন্দী বেছিভাগ মানুহে হিন্দী ক'ব নাজানে বা হিন্দী বুজি নাপায় গতিকে তেওঁলোকে হিন্দী শিকোৱাৰ স্কুলবিলাকত দে ৱাৰ নট ৰেডি টু টিচ হিন্দী তেওঁলোকে হিন্দী শিকোৱাৰ কাৰণে প্ৰস্তুত নাছিল তাৰ কিছু ৰাজনৈতিক কাৰণ আছে সেই বিষয়ে আলোচনা কৰিবলৈ আৰু হিন্দী যিবিলাক ৰাজ্য হিন্দী ভাষী ৰাজ্য সেইবিলাকত আকৌ চাউথ ইণ্ডিয়ান লেংগুৱেজ তেওঁলোকে প্ৰৱৰ্তন কৰিব নিবিচাৰে গতিকে বহুত পৰিমাণে আচলতে আমাৰ ৰাজ্যবিলাকত অসমৰ নিচিনা ৰাজ্যবিলাকত থ্ৰী লেংগুৱেজ ফৰ্মুলাটো বহু পৰিমাণে কাৰ্যকৰীকৰণ হৈছে কিন্তু হিন্দী স্পীকিং ষ্টেটে কওক বা চাউথ ইণ্ডিয়ান ষ্টেটবিলাকে কওক দক্ষিণাট্য ৰাজ্যবিলাকত তাত থ্ৰী লেংগুৱেজ ফৰ্মুলা যিটো এইটো কাৰ্যকৰীকৰণ সঠিকভাৱে নাই হোৱা তাৰোপৰি কিছুমান ৰাজ্য বা কিছুমান স্কুল বৰ্ডে খুব বেছি লোড হ'ব পাৰ বুলি ভাবি তিনিটা লেংগুৱেজ যদি স্কুল একেবাৰে ক্লাছ ওৱানৰ পৰা আমি পঢ়োৱাবলগীয়া হয় তেতিয়াহ'লে বহুত বেছি লোড হ'ব বহুত বেছি বোজা হ'ব সেইটো ভাবিও কিছুমান স্কুল বৰ্ডে থ্ৰী লেংগুৱেজ ফৰ্মুলাটো কাৰ্যকৰীকৰণ কৰা নাছিল তাৰোপৰি এই যে ইয়াৰ ইমপ্লিমেণ্টেশ্যনটো কাৰ্যকৰীকৰণটো আনইভেন হৈছে সকলোতে একেধৰণৰ হোৱা নাই তাৰ আৰু এটা কাৰণ হ'ল যে বেলেগ বেলেগ বৰ্ডে বেলেগ বেলেগ ৰাজ্যত কোনটো পৰ্যায়ৰ পৰা কোনটো পৰ্যায়লৈকে তিনিটা লেংগুৱেজ পঢ়িব লাগিব তিনিটা ভাষা পঢ়িব লাগিব এইটো বেলেগ বেলেগ ৰাজ্যত বেলেগ কোনোবা ৰাজ্যত ক্লাছ ওৱানৰ পৰা ক্লাছ ফাইভলৈকে তিনিটা লেংগুৱেজ পঢ়ে তাৰপিছত দুটা হৈ যায় কোনোবা ৰাজ্যত ক্লাছ ফাইভৰ পৰা আৰম্ভ কৰে তিনিটা লেংগুৱেজ ক্লাছ টেনলৈকে কৰে কোনোবা ৰাজ্যত ক্লাছ অকল ছিক্স ছেভেন এইট এই তিনিটা ক্লাছতহে থ্ৰী লেংগুৱেজ পঢ়ে বাকীবিলাকত টু লেংগুৱেজত চলি আছে গতিকে বেলেগ বেলেগ ৰাজ্যত বেলেগ বেলেগ ধৰণে ইয়াক ব্যাখ্যা কৰা হৈছে গতিকে এণ্টায়াৰ স্কুল এডুকেশ্যন গোটেই স্কুলীয়া পৰ্যায়ত ক্লাছ ওৱান টু ক্লাছ টেন থ্ৰী লেংগুৱেজ থকা তিনিটা লেংগুৱেজ থকা হৈছে খুব কম ৰাজ্য আছে এতিয়া এইখিনি কথা মই এইকাৰণে ক'লো যে এইটো বৰ্তমান স্থিতি আমাৰ যিখিনি কথা মই শেহতীয়া শেষত ক'লো এইখিনি বৰ্তমান স্থিতি আৰু এই বৰ্তমান স্থিতিটো আমাৰ আগৰ যে দুটা পলিচি আছিলে সেই দুটা পলিচিৰ গোটেই পৰামৰ্শবিলাক কাৰ্যকৰীকৰণ কৰাৰ পিছত যি ধৰণে কাৰ্যকৰীকৰণ আংশিকভাৱে হওক যি ধৰণে যি ব্যাখ্যা কৰিয়েই কাৰ্যকৰীকৰণ কৰা নহওক বৰ্তমান এইটো স্থিতিত আমি আছো অৰ্থাৎ থ্ৰী লেংগুৱেজ ফৰ্মুলাটো আনকি ইভেন মাডাৰ টাং বা স্থানীয় ভাষা আঞ্চলিক ভাষা বা ঘৰুৱা ভাষাটো মিডিয়াম অফ ইনষ্ট্ৰাকশ্যন কৰাৰ ক্ষেত্ৰত সম্পূৰ্ণৰূপে কাৰ্যকৰীকৰণ নাই হোৱা এতিয়া যদি এতিয়াৰ পলিচিটোৱে হয় এই শেহতীয়া পলিচি যিটো নেশ্যনেল এডুকেশ্যন পলিচি 2020
তেতিয়া হলে ইয়া দেখি যে ভাষাৰ ওপৰত বিভিন্ন ধৰণৰ কথা কোৱা হৈছে এই পলিসিটো ইয়াতে আৰম্ভণিতে যেতিয়া মিডিয়াম অফ ইনস্ট্ৰাকচনৰ কথা কৈছে অৰ্থাৎ শিক্ষাৰ মাধ্যমৰ কথা কৈছে তেতিয়া কৈছে যে হোৱেভাৰ পচিবল যত সম্ভৱ যিবিলাক পৰিস্থিতি তাত মিডিয়াম অফ ইনষ্ট্ৰাকচন এটলিষ্ট ক্লাছ ফাইভলৈকে পঞ্চম শ্ৰেণীলৈকে মিডিয়াম অফ ইনষ্ট্ৰাকচন আৰু সম্ভৱ হলে ক্লাছ এইটলৈকে হোম লেংগুৱেজ মাদাৰ টাং লোকেল লেংগুৱেজ বা ৰিজনেল লেংগুৱেজ হ'ব লাগে কিন্তু ইয়াতে এটা কথা কৈছে যে হোৱেৰ এভাৰ পচিবল তাৰ অৰ্থ এইটোৱে যে এইটো কম্পালচৰি নহয় অৰ্থাৎ ক্লাছ ফাইভলৈকেও কম্পালচৰি নহয় ক্লাছ এইটলৈকেতো নহয় কিন্তু কৈছে যে দিছ ইজ এডভাইজ দিছ ইজ এন এডভাইজ এইটো এটা পৰামৰ্শ যে ক্লাছ ফাইভলৈকে আৰু প্ৰেফাৰেবলি টিল ক্লাছ এইট হোম লেংগুৱেজ নিজৰ ঘৰৰ ঘৰুৱা ভাষা ছাত্ৰ ছাত্ৰীৰ নিজৰ ঘৰুৱা ভাষা বা মাতৃভাষা বা স্থানীয় ভাষা বা আঞ্চলিক ভাষা কাৰণ সকলোৰে মাতৃভাষাত হয়তো মিডিয়াম অফ ইনষ্ট্ৰাকচন কৰা সম্ভৱ নহয় ইমান ভাষা আছে আমি হাজাৰ হাজাৰ ভাষা আছে গতিকে এই চাৰিটাৰ যিকোনো এটা মিডিয়াম অফ ইনষ্ট্ৰাকচন হ'ব লাগে শিক্ষাৰ মাধ্যম হ'ব লাগে আৰু ক্লাছ এইটৰ পিছত এইকেইটা ভাষা এইকেইটাৰ যিকোনো এটা ভাষা কমেও এটা ভাষা হিচাপে থ্ৰী লেংগুৱেজ ফৰ্মুলাৰ এটা ভাষা হিচাপে পঢ়োৱাব লাগে স্কুলবিলাকত ক্লাছ এইটলৈকে ক্লাছ ফাইভলৈকে কমেও ক্লাছ ফাইভলৈকে বা সম্ভৱ হ'লে ক্লাছ এইটলৈকে মিডিয়াম অফ ইনষ্ট্ৰাকচন হ'ব লাগে আৰু তাৰ পিছত যদি সেইটো মিডিয়াম অফ ইনষ্ট্ৰাকচন হৈ নাথাকে ক্লাছ এইটৰ পিছত বা ক্লাছ ফাইভৰ পিছত তেতিয়াহ'লে কমেও এটা ভাষা হিচাপে এই তিনিটা ভাষাৰ এটা ভাষা হিচাপে ছাত্ৰ ছাত্ৰীৰ নিজৰ মাতৃভাষা বা ঘৰুৱা ভাষাটো এটা ভাষা হিচাপে পঢ়াৰ সুবিধা থাকিব লাগে আৰু এইটো পাব্লিক আৰু প্ৰাইভেট স্কুল সকলোকে এই নীতিটো গ্ৰহণ কৰাৰ বাবে পৰামৰ্শ আগবঢ়োৱা হৈছে পাব্লিক স্কুল হওক প্ৰাইভেট স্কুল হওক এতিয়া এটা দুটামান প্ৰশ্নৰ উদয় হয় যে প্ৰাইভেট স্কুলবিলাকে কি কৰিব প্ৰাইভেট স্কুলবিলাকক এতিয়া যিবিলাক ইংলিছ মিডিয়াম স্কুল আছে তেওঁলোকে স্থানীয় ভাষা ফৰ এক্সাম্পল অসমত আমাৰ অসমত যিটো ৰিজনেল লেংগুৱেজ যদি অসমীয়া কৰিবলগীয়া হয় তেতিয়া এইটো মেণ্ডেটৰী হ'ব নেকি তেওঁলোকৰ এইটো বাধ্যতামূলক হ'ব নেকি তাৰোপৰি চেণ্ট্ৰেল স্কুল যিবিলাক আছে কে ভি যি কেন্দ্ৰীয় বিদ্যালয় যিবিলাক আছে এইবিলাকত মিডিয়াম অফ ইনষ্ট্ৰাকচন যদিও সেইটো হিন্দী আৰু ইংৰাজী তেওঁলোকৰ কি হ'ব কাৰণ সেই স্কুলবিলাকতো এনেকুৱা ছাত্ৰ ছাত্ৰী আছে যাৰ মাতৃভাষা হিন্দী নহয় ইংৰাজীটো নহয়েই বাৰু হিন্দী নহয় অসমীয়া অসমত থকা কেন্দ্ৰীয় বিদ্যালয়বিলাকত বেছিভাগ ছাত্ৰ ছাত্ৰী হয়তো অসমীয়া আৰু আন আন ভাষাও আছে সেইবিলাকে কি কৰিব এই বিষয়ে আমাৰ মিনিষ্ট্ৰী অফ হিউমেন ৰিচোৰ্চ ডেভেলপমেণ্ট আমাৰ যিটো মানৱ সম্পদ উন্নয়ন মন্ত্ৰণালয় আছে যিটো এই নেশ্যনেল এডুকেশ্যন পলিচিত শিক্ষা মন্ত্ৰণালয় হিচাপে নামকৰণ কৰা হৈছে নতুনকৈ এই শিক্ষা মন্ত্ৰণালয়ৰ যিজন ছেক্ৰেটাৰী অনিতা কাৰোৱাল তেওঁ এটা স্পষ্টীকৰণ দিছিলে যে এই যিটো মিডিয়াম অফ ইনষ্ট্ৰাকচন ভাষাৰ মাধ্যমৰ কথা কোৱা হৈছে এইটো মেণ্ডেটৰী নহয় কোনো স্কুলৰ কাৰণে কোনো ষ্টেটৰ কাৰণে কাৰণ তেওঁলোকে কৈছে যে কোনো ভাষাই কোনো ষ্টেটক কোনো ৰাজ্যৰ ওপৰত জাপি দিয়া নহয় একেধৰণে মিডিয়াম অফ ইনষ্ট্ৰাকচনৰ ক্ষেত্ৰত অৰ্থাৎ কোনো স্কুল কোনো ষ্টেট বৰ্ড বা কোনো ৰাজ্যক কোনো এটা ভাষা মিডিয়াম অফ ইনষ্ট্ৰাকচন কৰিবই লাগিব বুলি জাপি দিয়া নহয় কেন্দ্ৰৰ ফালৰ পৰা বা এই শিক্ষা মন্ত্ৰণালয়ৰ পৰা আৰু এটা তেওঁ কথা কৈছিলে যে যিবিলাক কেন্দ্ৰীয় বিদ্যালয় আছে যিবিলাক তেওঁ স্পেচিয়েল স্কুলছ বুলি কৈছে কাৰণ এই কেন্দ্ৰীয় বিদ্যালয়বিলাক উন্নত যিবিলাক চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ এমপ্লয়ী আছে তেওঁলোকে এখন ৰাজ্যৰ পৰা আন এখন ৰাজ্যলৈকে যেতিয়া বদলি হয় তেওঁলোকৰ ল'ৰা ছোৱালীবিলাকৰ শিক্ষাৰ সুবিধাৰ কাৰণে মূলতঃ এই বিদ্যালয়বিলাক স্থাপন কৰা হৈছে স্পেচিয়েল স্কুলছবিলাক আছে যে কে ভিজ কেন্দ্ৰীয় বিদ্যালয় এইবিলাকত মিডিয়াম অফ ইনষ্ট্ৰাকচন সলনি হিন্দী আৰু ইংৰাজী আছে হিন্দী ইংৰাজীয়ে চলি থাকিব এই কথাটো এই স্পষ্টীকৰণটো দিছিলে গতিকে এই যে মাতৃভাষা বা ঘৰুৱা ভাষা মিডিয়াম অফ ইনষ্ট্ৰাকচন বা শিক্ষাৰ মাধ্যম হোৱাৰ যিটো কথা এইটো আকৌ মেণ্ডেটৰী নহয় যদি ৰাজ্যবিলাকে বিচাৰে তেতিয়াহ'লে বা কোনোবা স্কুল বৰ্ডে বিচাৰে বা কোনোবা পাৰ্টিকুলাৰ স্কুলে বিচাৰে তেওঁলোকে কৰিব পাৰে অৰ্থাৎ বাধ্যবাধকতা নাই নকৰিলেও কোনো কথা নাই গতিকে ইংলিছ মিডিয়াম স্কুলবিলাকে যদি ইচ্ছা কৰে তেওঁলোকে অসমীয়া মিডিয়াম তাত প্ৰৱৰ্তন কৰিব পাৰে অসমৰ স্কুলবিলাকত বা অইন
অন্য ভাষার মাধ্যমে প্রবর্তন করব পারে, কিন্তু কারণে কোনো বাধ্যবাধকতা নাথাকিব। কারণ বহুতে ভাবিছিল যে ইংলিশ মিডিয়াম স্কুলবিলাকতো এটা মাদার টাং হবো, এই নহব সাগে নহব সাগে মানে ইংলিশ মিডিয়ামটো রাখবই, একটা এডিশনেলি আর একটা মিডিয়াম যদি প্রবর্তন করব লাগে, এটা একটা বহুত ডর কথা এখন স্কুলের কারণে। এটা হওয়ার সম্ভাবনা খুব সোনকালে হওয়ার সম্ভাবনা খুব কম যেহেতু, কিন্তু আমার যেবিলাক সরকারি বিদ্যালয় আছে এইবিলাকত তেতিয়াও ভাষার মাধ্যম বেশিরভাগ সরকারি বা সকলো সরকারি বিদ্যালয়তে ভাষা যিটো শিক্ষার মাধ্যম সেইটো আমাৰ স্থানীয় ভাষা বা এটা লার্জ অংশ এটা ডাঙর অংশ ষ্টুডেন্টৰ ছাত্র ছাত্রীর আমার স্থানীয় ভাষা বা হোম ল্যাঙ্গুয়েজ হয়, গতিকে সেইবিলাক তেনে ধরনের চলি থাকিব। প্রাইভেট স্কুল যেবিলাক ইংরাজি মিডিয়াম ইংরাজি মাধ্যম সেইবিলাকত যে ভাষার শিক্ষার মাধ্যম স্থানীয় ভাষালে পরিবর্তন করব বা নতুন একটা ভাষা একদম গোটা ভাষা মাধ্যম হিসাবে ব্যবহার করব, সেটা খুব সোনকালে হওয়ার আশা করব নয়। আর একটা কথা কোয়া হয়েছে, এই পলিসি মেকার সকলে এটা উপলব্ধি করেছে যে সকলো ক্ষেত্রতে মাদার টাং বা ঘরোয়া ভাষা হয়তো ভাষা শিক্ষার মাধ্যম হিসেবে ব্যবহার করিব পৰা না যাব। তাত কইছে যে যেগুলা শিক্ষক আছে শিক্ষক সকলে ছাত্র ছাত্রী সকলের ঘরোয়া ভাষাতে কমেও যেগুলা শিক্ষাদান যেটা করব ক্লাসরুম, এই শিক্ষাদান করার সময় ঘরোয়া ভাষাটা ব্যবহার করব, ইয়াতো বহুত সমস্যা আছে। কারণ এখন স্কুলত বিভিন্ন ভাষা ভাষী ছাত্র ছাত্রী থাকে, এটা শিক্ষকজনে কোনো ভাষা স্বাভাবিকতে না জানে, দুটা বা তিনটা ভাষা মোটামুটিকে কব পারে, বেশিরভাগ ক্ষেত্রে নিজের মাতৃভাষাটা জানে বা আন একটা ভাষা জানে, গতিকে যেটা ক্লাসরুম ট্রান্সলেকশন করব ক্লাসরুমত যেটা শ্রেণীকক্ষ যেটা পড়াব ছাত্র ছাত্রী সকলের ভাষা, যদিও মিডিয়াম অফ ইনস্ট্রাকশন একটা বেলেগ ভাষা ধরল ইংরাজি, ইংরাজি হলেও কোয়া হয়েছে যে ছাত্র ছাত্রী আছে যদি ক্লাসরুম শ্রেণীকোঠাত ট্রান্সাকশন করবেন, কথা কিছু পাতি লাগে, কিছু কথা বুঝাব লাগে, সেটি কথা হয়েছে। হয়তো কিছু ভাষাত এইটা সম্ভব হব, সকলো ভাষাত সম্ভব নহব, কারণ তার কারণে শিক্ষক সকলে বহুত ভাষা শিকিব লাগে, অন্যথা সকলো ছাত্র ছাত্রীর নিজের মাতৃভাষা ক্লাসরুম ট্রান্সাকশন করা সম্ভব নহব। আর আমি আগরপরাই শিক্ষা নীতিত বা শিক্ষা সম্পর্কে যেগুলা প্যাডাগজিক্যাল ডিসকাশন হয়েছিল কোয়াইছিল যে বাইলিঙ্গুয়াল এপ্রোচ এটা ইউজ করব লাগে, শিক্ষকসকলে একটা ভাষা নহয় কমেও দুটা ভাষা ক্লাসরুমত ব্যবহার করব লাগে। কিন্তু একটা কথা ঠিক যে দুটা ভাষা ব্যবহার করলেও বিশেষকে আমার যেবিলাক শহর কেন্দ্রিক বিদ্যালয় আছে এইবিলাকত দুটা ভাষা ব্যবহার করলেও বহুত ছাত্র ছাত্রীয়ে নিজের হোম ল্যাঙ্গুয়েজ বা স্থানীয় ভাষাটো শিকার সুবিধা নাপাব। অলপ আগতে যেটা মানে কথা কৈছো এই যেটা শিক্ষানীতি, এই শিক্ষানীতিটো কোৱা হৈছে যে যেবিলাক টিচিং লার্নিং মেটেরিয়ালস আছে এই মেটেরিয়ালস বিলাক টেক্সট বুকে হোক রেফারেন্স বুকে হোক বা আন আন যেবিলাক মেটেরিয়াল আছে এইবিলাক বাইলিঙ্গুয়াল হব লাগে, দুটা ভাষাত হব লাগে, কেনে ধরনে পরবর্তী সময়ত আগবঢ়া হব এইটো ক্ষেত্রত এইটো সময়ত আমি গম পাম, কারণ ইয়ার দায়িত্ব NCERT বা SCERTর উপর দিয়া হয়েছে বহুত পরিমাণে, আর এই সংস্থাবিলাকে কেনে ধরনে আগবাড়ে এইটো পরবর্তী পর্যায়ত আমি গম পাম। এটা যদি ভারতীয় ভাষা বিলাকর বিকাশ হব লাগে, বিভিন্ন ভারতীয় ভাষা স্কুল বিলাকত থাকিব লাগে শিকাব লাগে, তেতিয়াহলে বহুত ভাষার শিক্ষকৰ প্রয়োজন হব, ল্যাঙ্গুয়েজ টিচার্স গোটেই দেশত। উদাহরণস্বরূপে অসমৰ যদি স্কুল বিলাকত ভারতের বিভিন্ন ভাষা শিকাব লাগে, এই ভাষা শিকোৱা ছাত্র আমাৰ শিক্ষক লাগিব, কোনে শিকাব নহলে, অর্থাৎ যদি মণিপুরী শিকাব লাগে, বড়ো শিকাব লাগে, যদি তামিল শিকাব লাগে, মালায়ালম শিকাব লাগে, যেটা এই পলিসিতে কোৱা হৈছে যে বিভিন্ন ভারতীয় ভাষা আমাৰ স্কুল বিলাকত শিকার কারণে এভেইলেবল হব লাগে, তাহলে শিক্ষকও লাগিব। আর সেই কারণে এই পলিসিটি কইছে যে আমার সংবিধানের কমেও আমার সংবিধানের 8th Schedule অষ্টম অনুসূচীত যেকটা ভাষার উল্লেখ আছে সেই ভাষাবিলাক পড়াবর কারণে যাতে যথেষ্ট সংখ্যক শিক্ষক আমি তৈয়ার করে উলিয়াব পারো, তার কারণে
রাজ্য সরকার আর কেন্দ্রীয় সরকারে ব্যবস্থা গ্রহণ করব লাগিব, তার কারণে যান ফান্ডর প্রয়োজন হয়। ইতিমধ্যে কোয়া হয়েছে শিক্ষার ক্ষেত্রে 6% জিডিপি অর্থাৎ আমার মুঠ ঘর আয়ের 6% ইনভেস্ট করা হব। গতি যান টাকা পয়সা লাগে, যান অনুষ্ঠান লাগে, এই অনুষ্ঠানবিল সৃষ্টি করব যাতে ভাষার শিক্ষক বহুসংখ্যক বিভিন্ন ভারতীয় ভাষার শিক্ষক আমি প্রস্তুত করে তৈয়ার করে উলিয়াব পড়ো আমার শিক্ষা অনুষ্ঠানবিল। গতি এই বড় সহজ কথা নয়, এটা ডর হিউজ এক্সারসাইজ, কিন্তু এই হব লাগবে বলে যাতে রাষ্ট্রীয় শিক্ষানীতি কইছে আর এটা হবও লাগবে। অন্যথা এই যে থ্রি ল্যাঙ্গুয়েজ ফর্মুলা আর বিভিন্ন ভারতীয় ভাষাবিল শিকার যে সুবিধা দিয়ার কথা কোয়া হয়েছে আমার শিক্ষা অনুষ্ঠানবিল কার্যকরীকরণ নহব যদি আমার শিক্ষক না থাকে, গতি শিক্ষক লাগবে। আর তার কারণে একটা উপায়ের কথা কইছে এই শিক্ষানীতি, যে যেহেতু বহুত ভাষা শিক্ষক লাগিব বিভিন্ন রাজ্যের বিভিন্ন ভাষা আন আন রাজ্যবিল যদি শিকাবল হয় তাহলে একটা কাম করব পারে এই শিক্ষানীতিয়ে কৈছে যে রাজ্যবিল একটা দ্বিপাক্ষিক একটা এগ্রিমেন্ট করে লোক চুক্তি করব, আর এই চুক্তির আধারত এখন রাজ্যই আন এখন রাজ্যলকে ভাষা রাজ্যত যে ভাষা প্রচলন আছে তেনেকা ভাষা শিকা শিক্ষক আন রাজ্যলকে পঠিয়াব, এখন রাজ্যই আন এখন রাজ্যলে পঠিয়াব, ইখন রাজ্য সিখন রাজ্যলে পঠিয়াব, এনে ধরনের এক্সচেঞ্জ অফ টিচার্স শিক্ষকর যে বিনিময় তেনকা ধরনের একটা মেকানিজম তেনকা একটা ব্যবস্থা যদি করব পারি কিছু পরিমাণে আমার থ্রি ল্যাঙ্গুয়েজ ফর্মুলা যেটু এটু প্রকৃতার্থ প্রকৃতার্থত মানে এই যে থ্রি ল্যাঙ্গুয়েজ ফর্মুলা এট লিস্ট এনেকুৱা এটা ভাষা থাকিব লাগে আসলে যে ভাষা এই রাজ্যখনত কোৱা নহয়, তেতিয়াহলে ইয়ার যে মূল উদ্দেশ্য আমার যে রাষ্ট্রীয় সংহতি রাষ্ট্রীয় গড় দিয়ার যে উদ্দেশ্য সেই উদ্দেশ্য হল, গতি সেটি যদি হব লাগে বিভিন্ন ভারতীয় ভাষাবিল যদি শিখব লাগে আমার ছাত্র ছাত্রী সকলে যদি তামিল শিকিব বিচারে তামিল শিকিব পারিব লাগিব, তেলেগু শিকিব বিচারিলে তেলেগু শিকিব পারিব লাগিব, গতি এই ভাষাবিল শিকিব শিক্ষক লাগিব, গতি তার কারণে বহুত সংখ্যক ভাষার শিক্ষকর প্রয়োজন হব। আর এই কারণে এই শিক্ষানীতিত কোৱা হৈছে যে আমি ভাষা শিক্ষক প্রস্তুত করার কারণে বিভিন্ন ভাষা শিক্ষক প্রস্তুত করার কারণে ব্যবস্থা গ্রহণ করব লাগিব। তার একটা ব্যবস্থা হল যে স্টেট বিলাকে নিজে নিজে নিজের রাজ্যত যেবিলাক ভাষা প্রচলন প্রচলিত হয় সেইবিলাকর যথেষ্ট সংখ্যক শিক্ষক প্রস্তুত করে উলিয়াব লাগিব, তৈয়ার করে উলিয়াব লাগিব, আর রাজ্যবিলাকে এই ভাষার শিক্ষকবিলাক এখন রাজ্য আন এখন রাজ্যলৈকে রাজ্যর লগত বিনিময় করব। যেন অসমীয়া যদি বিহারের কোনোবা স্কুলত শিকায় তেতিয়া অসমীয়া ভাষা শিক্ষক লাগে অসমে পঠিয়াব, অসমে তাত অসমীয়া ভাষা শিক্ষক পঠিয়াব, আমার ইয়াত হিন্দী টিচার্স লাগে হিন্দী টিচার্স আহিব বাহিরের পৰা, বা তামিল টিচার্স লাগে তামিলনাডুয়ে দিব, তামিলনাডুত যদি অসমীয়া শিক্ষক লাগে অসমীয়া অসমে দিব, এনেকুৱা ধরনের একটা এক্সচেঞ্জ যদি একটা মেকানিজম সৃষ্টি করব পারি তেতিয়াহলে এটু কিছু পরিমাণে হয়তো আমি আগবাড়িব পারি থ্রি ল্যাঙ্গুয়েজ ফর্মুলা যেটু এটু বহু রাজ্যই ভয় করেছে, বহু স্কুল বোর্ডে ভয় করেছে, কারণে 1968 বা 1986 শিক্ষা গতিকে ভাষা শিকা শিকিব যাতে যাতে ভাষাটো এটা বোঝা নহয় ছাত্র ছাত্রীসকলৰ সেইটোৰ প্ৰতি গুৰুত্ব আৰোপ কৰিব লাগিব। এই পলিচিটোত এইটো কথা কোৱা হৈছে ভাষা আচলতে ইটস এ স্কিল সাবজেক্ট, এইটো এটা দক্ষতা ভিত্তিক এটা বিষয়, ইয়াত যদি কন্টেন্ট সাবজেক্ট হিচাপে সায়েন্স বা সোশিয়াল সায়েন্স বা জিঅগ্ৰাফিৰ নিচিনাকে যদি তাত শিকোৱা হয় তেতিয়াহ'লে ছাত্র ছাত্রীসকলৰ ওপৰত এইটো বোঝা হয়। গতিকে ইয়াক খুব মনোগ্ৰাহীভাৱে খুব ইন্টাৰেষ্টিং ৱে অনুগ্রাহী ভাবে যাতে শিকাব পারে তার কারণে শিক্ষণ পদ্ধতি প্রস্তুত করে উলিয়াব লাগবে। ইতিমধ্যে যথেষ্ট গবেষণা হয়েছে NCERT SCERT করেছে, কিন্তু আরো আগবাই লো যাব আরো বেশি ইন্টারেস্টিং আরো বেশি মনোগ্রাহী করব ভাষা শিক্ষাটা, তেতিয়াহে এই বোঝা নহব। অন্যথা ছাত্র ছাত্রীসকলের তিনটা ভাষা ফ্রম ক্লাস ওয়ান ইয়াতে কোয়া হয়েছে যে ক্লাস ওয়ানের পরে শিকাব লাগে তিনটা ভাষা, দুটা ভাষা ক্লাস ওয়ানের পরে ক্লাস থ্রি লৈকে দুটা ভাষা পড়ব লিখব দুইটাই করব, একটা ভাষা পড়ব লিখব দুইটাই করব, বাকি তিনটা ভাষাতে পড়ব রিডিং ইনিশিয়াল রিডিং যেটা আর্লি রিডিং আছে এইখানে করব, ক্লাস থ্রির পরা পুরা তিনটা ভাষা রিডিং রাইটিং এইখানে কথা কোয়া আছে। গতি যদি ক্লাস থ্রির পরা তিনটা ভাষা করব লাগে একটা বার্ডেন হব পারে, যদিহে এই ভাষা শিক্ষণ যে পদ্ধতি
এটো ইন্টারেস্টিং নহয় মনোগ্রাহী নহয় আর এই কারণে কৈছে যে প্রয়োজন হলে নহয় ইয়ার কারণে টেকনোলজির ব্যবহার করিব আমি যেটো লেটেস্ট টেকনোলজির ব্যবহার করি পেলাই ইয়াক ইন্টারেস্টিং মনোগ্রাহী করিব লাগিব যাতে এটো বোঝা নহয় ছাত্র ছাত্রীক কারণ বোঝা হলে আলটিমেটলি লার্নিং নহব এটো একটা স্কিল সাবজেক্ট হিসাবে শিকাব লাগিব কন্টেন্ট সাবজেক্ট হিসাবে নহয় কন্টেন্ট সাবজেক্ট হিসাবে শিকালে সোশ্যাল সায়েন্সৰ নিচিনা সায়েন্সৰ নিচিনাই যদি শিকোৱা যায় মুখস্থ কৰে কোৱেশ্চন আনসার মুখস্থ কৰে তেতিয়া বুজা হ'ব ডেফিনেটলি বুজা হ'ব গতি সেইটো হ'ব নালাগে গতিকে তাৰ কাৰণে উপযুক্ত শিক্ষণ পদ্ধতি ইউজ অফ টেকনলজি এইবিলাক কৰিব লাগিব এতিয়া থ্ৰী লেংগুৱেজ ফৰ্মুলা এইটো শিক্ষা পদ্ধতিত কোৱা হৈছে যে থ্ৰী লেংগুৱেজ ফৰ্মুলা ইতিমধ্যে কৈছো যে থ্ৰী লেংগুৱেজ ফৰ্মুলাটো কণ্টিনিউ হ'ব আমাৰ যিটো কনষ্টিটিউচনেল প্ৰভিজন আছে আমাৰ সংবিধানত ল্যাঙ্গুয়েজ সম্পর্কে যে কথা কোয়া আছে তার আগত রাখি পেলায় থ্রি ল্যাঙ্গুয়েজ ফর্মুলা যেটা কার্যকরীকরণ হবে কার্যকরীকরণ করা হব এই ক্ষেত্রে আমার সংবিধানত কি কইছে আর্টিকেল 358 ভারতীয় সংবিধানের আর্টিকেল 358 কোয়া হয়েছে যে রাজ্য বিলাকে তেওঁকৰ যেবিলাক মাইনরিটি ল্যাঙ্গুয়েজ কোয়া মানুষ আছে অর্থাৎ মাইনরিটি যেবিলাক কমিউনিটি আছে যেবিলাক ভাষা মাইনরিটি ল্যাঙ্গুয়েজ নিজৰ মাতৃভাষাত শিক্ষা লাভ কৰিব পাৰে তাৰ কাৰণে ষ্টেট বিলাকক ৰাজ্য বিলাকক ব্যৱস্থা গ্ৰহণ কৰাৰ কথা কোৱা হৈছে আনকি ইয়াতে এইটো কথাও কোৱা হৈছে যে প্ৰেচিডেণ্ট অফ ইণ্ডিয়া যদি ইচ্ছা কৰে প্ৰেচিডেণ্ট অফ ইণ্ডিয়া এইটো বাধ্যতামূলক কৰি পেলাব পাৰে এখন ৰাজ্যক ক'ব পাৰে যেহেতু ইয়াক এইটো ভাষাত মাইনৰিটি লেংগুৱেজ গতিকে এই ভাষা কোৱা মানুহবিলাকে যাতে নিজৰ ভাষাত শিক্ষা গ্ৰহণ কৰিব পাৰে তাৰ কাৰণে আপোনালোকে স্কুল স্থাপন কৰে গতিকে এইটো আৰ্টিকেল 358 ভাৰতীয় সংবিধানৰ কোৱা হৈছে গতিকে সেইকাৰণে এইটো শিক্ষানীতিত কনষ্টিটিউচনেল প্ৰভিজনৰ কথা কোৱা হৈছে যাতে মাইনৰিটি লেংগুৱেজ কোৱা ছাত্ৰ ছাত্ৰীসকলৰ নিজৰ ভাষাত নিজৰ মাতৃভাষা শিক্ষা গ্ৰহণ কৰিব পাৰে তাৰ কাৰণে যিমান সম্ভৱ ব্যৱস্থা গ্ৰহণ কৰিব লাগে কাৰণ সকলোতে এটা কথা কৈছে কনষ্টিটিউচনতো এইটো কথা কৈছে যে ইট শ্বেল বি দ্য এণ্ডেভাৰ চেষ্টা হ'ব মেণ্ডেটৰী ইয়াতো কোৱা নাই যদি প্ৰেচিডেণ্টে ইচ্ছা কৰে ভাৰতৰ ৰাষ্ট্ৰপতিয়ে হয়তো ইনষ্ট্ৰাকশ্যন দিব পাৰে এখন ৰাজ্য কিন্তু ইয়াতো এণ্ডেভাৰ বুলিয়ে কৈছে চেষ্টা থাকিব লাগিব যাতে মাইনৰিটি লেংগুৱেজ কোৱা ছাত্ৰ ছাত্ৰীসকলে নিজৰ দুটা ভাষা কমেও ভাৰতীয় ভাষা হ'ব লাগিব দুটা ভাষা ভাৰতীয় ভাষা হ'বই লাগিব এটা ফৰেন লেংগুৱেজ হ'ব পাৰে ইংৰাজী হ'ব পাৰে বা আন ভাষা হ'ব পাৰে অৰ্থাৎ ইয়াতে ইংৰাজী আৰু হিন্দীৰ ওপৰত ইমান গুৰুত্ব আৰোপ নাই কৰা হিন্দী কম্পালচৰি হ'ব বুলি নাই কোৱা হিন্দী লিংক লেংগুৱেজ হ'ব লাগিব আগৰ পলিচিত যেনেকে কৈছিলে এইটো পাৰ্থক্য আগৰ থ্ৰী লেংগুৱেজ ফৰ্মুলা আৰু এতিয়া থ্ৰী লেংগুৱেজ ফৰ্মুলাৰ মাজৰ এইটো পাৰ্থক্য এতিয়া থ্ৰী লেংগুৱেজ ফৰ্মুলাটো যথেষ্ট শিথিল ফ্লেক্সিবল ফ্লেক্সিবল এইটো অৰ্থাৎ যে যিকোনো তিনিটা লেংগুৱেজ হ'ব পাৰে তাৰ দুটা লেংগুৱেজ অকল ভাৰতীয় লেংগুৱেজ হ'ব আৰু থাৰ্ড লেংগুৱেজটো ইংৰাজী হ'ব লাগিব বুলি কথা নাই নাই কোৱা ইয়াত থাৰ্ড লেংগুৱেজটো ফ্ৰেন্স হ'ব পাৰে থাৰ্ড লেংগুৱেজটো স্পেনিছ হ'ব পাৰে কোৰিয়ান হ'ব পাৰে জাপানিজ হ'ব পাৰে গতিকে ইয়াত ফ্লেক্সিবিলিটি আছে এই পলিচিটো এই নীতিটো গতিকে কোনো লেংগুৱেজ কোনো ভাষাই কোনো ষ্টেটৰ ওপৰত জাপি দিয়া নহয় ষ্টেটবিলাকে বৰ্ডছবিলাকে স্বাধীনভাৱে তিনিটা লেংগুৱেজ নিজে বাছি ল'ব এই তিনিটা তাৰে দুটা কমেও ভাৰতীয় ভাষা হ'ব লাগিব এতিয়া যদি আমি চাওঁ যে প্ৰেক্টিকেলি কি হ'ব আমি অসমৰ উদাহৰণ দিয়ে লওঁ যদি আমি অসমত তিনিটা ভাষা স্কুলীয়া পৰ্যায়ত পঢ়োৱাব লাগে তেতিয়া প্ৰথম কথা আমি অসমীয়া বা আমাৰ ইয়াত প্ৰচলিত যিকেইটা ভাষা অসমীয়া হওক বা যিবিলাক অঞ্চলত বড়ো মাতৃভাষা কোৱা বেছি সংখ্যক অঞ্চল আছে বড়ো হ'ব পাৰে আমাৰ যি মাতৃভাষা যিবিলাক সংখ্যাগৰিষ্ঠ লোকে কোৱা ভাষা বা বেংগলী আছে য'ত বেংগলী হয়তো হ'ব আৰু ছেকেণ্ড লেংগুৱেজটো আমি কি কৰিম ছেকেণ্ড লেংগুৱেজ আমাৰ এতিয়া ছেকেণ্ড লেংগুৱেজ বুলি ক'লে আমি ইংৰাজী আৰু থাৰ্ড লেংগুৱেজ আমাৰ হিন্দী গতিকে আমাৰ ইয়াত হয়তো বহুত বেছি পৰিৱৰ্তন নহ'ব হ'বও পাৰে এনেকুৱা কোনোবাই হিন্দী নিশিকি পেলাই অসমীয়া বড়ো আৰু ইংৰাজী শিকিব পাৰে কিন্তু ইংৰাজীক বাদ দি পেলাই
যেহেতু ইংরাজীর যেটা উপযোগিতা এজ এন ইন্টারন্যাশনাল ল্যাঙ্গুয়েজ, যদিও এই পলিসিটো ইংরাজী বাধ্যতামূলক বলে কোয়া নাই, কিন্তু প্র্যাকটিক্যালি হয়তো এইটাই হব যে ইংরাজীটো বাধ্যতামূলক হয়ে থাকবে, কারণ ইন্টারন্যাশনাল ল্যাঙ্গুয়েজ যদি আমি শিকিব লাগে এটা ইংরাজী আটাইতকৈ উপযোগী, গতিকে বেশিরভাগে বেশি সংখ্যক স্কুলে বেশিরভাগ স্কুল বোর্ডে বা বেশিরভাগ স্কুলে ইংরাজীটো বাধ্যতামূলক করিয়ে থাকে রাখব আর এই স্বাধীনতাও থাকিব। আর বাকি অসমৰ ক্ষেত্রত যদি আমি চাও তেতিয়াহলে অসমীয়া আর হয়তো হিন্দি থাকিব, বা কোনোবাই হিন্দি নপঢ়ি পেলায় আন এটা ল্যাঙ্গুয়েজ বড়ো পড়িব পারে, বা কোনোবা স্কুলত যদি আন ভারতীয় ভাষা শিকার সুবিধা থাকে তামিল পড়িব পারে। গতিকে যেহেতু ইংরাজি খুব ইন্টারন্যাশনাল পর্যায়ত আন্তঃরাষ্ট্রীয় পর্যায়ত আনকি রাষ্ট্রীয় পর্যায়তো বহুত পরিমাণে এটা উপযোগী ভাষা ইংরাজি, যদিও নাই কোয়া শিক্ষানীতি প্র্যাকটিক্যালি ব্যবহারিক ক্ষেত্রত হয়তো ইংরাজিটো আমার তিনটা ল্যাঙ্গুয়েজের ভিতর প্রায় কম্পালসারিলি থাকিব, কারণ তার বাইরে খুব একটা ফলপ্রসূ বিকল্প দেখা না যায়, কারণ ইংরাজি বাদ দিয়ে ফ্রেঞ্চ পড়িব সেটাও হয়তো আমার ইয়াত নহব। গতিকে এনেকুৱাও হব নোৱাৰিব, যেহেতু দুটা ভাষা কমেও ভারতীয় ভাষা হব লাগিব, যে অসমীয়া পড়লে ফ্রেঞ্চ আর ইংলিশ সেটাও হব নোৱাৰে, কারণ ইংরাজি আর ফ্রেঞ্চ যেহেতু ভারতীয় মূলৰ ভাষা নহয়, গতিকে অসমীয়া হিন্দি আর ইংরাজি হব পারে, অসমীয়া হিন্দি আর ফ্রেঞ্চ হব পারে, কিন্তু অসমীয়া ইংরাজি আর ফ্রেঞ্চ হব নোৱাৰে, কারণ কৈছে যে দুটা ভাষা ভারতীয় মূলৰ ভাষা হব লাগিব এই কথা কোৱা হৈছে। এতিয়া যেহেতু আমার ভারতীয় ভাষাবিলাকৰ বিকাশৰ ওপৰত যথেষ্ট গুৰুত্ব আৰোপ কৰা হৈছে, আমার ভারতীয় ভাষাবিলাকক শিক্ষাৰ মাধ্যম হব লাগে বুলি কোৱা হৈছে, যদিও মেন্ডেটৰি নহয়, গতিকে সেইটো যদি হব লাগে আনকি সরকারি স্কুলবিলাকত, তেতিয়াহলে আমাক বিভিন্ন ভাষাত টেক্সট বুক লাগিব, হাই কোৱালিটি টেক্সট বুক, উচ্চ মানদণ্ডর রেফারেন্স বুক লাগিব, আর সেই কারণে এইটো পলিসিত কোৱা হৈছে যে এনেকুৱা ধৰণৰ বিভিন্ন ভারতীয় ভাষাত যাতে আমি উচ্চ মানদণ্ডর পাঠ্যপুথি আর রেফারেন্স বুক আমি তৈয়ার করে উলিয়াব পারো, তার কারণে রাজ্য সরকার কেন্দ্র সরকারে থ্রু এনসিইআরটি এন্ড এসসিইআরটি আমার যেগুলা ন্যাশনাল কাউন্সিল অফ এডুকেশনাল রিসার্চ অফ ট্রেনিং রাষ্ট্রীয় পর্যায়ের একটা সংস্থা আছে যেটা কারিকুলাম আর টেক্সট বুক তৈয়ার করে, আর আমার রাষ্ট্রীয় রাজ্যিক পর্যায়ে স্টেট কাউন্সিল অফ এডুকেশনাল রিসার্চ এন্ড ট্রেনিং আছে, এইবিলাক এই ব্যবস্থা গ্রহণ করব এই সংস্থাবিলাকে, আর বিভিন্ন ভারতীয় ভাষা উচ্চ পর্যায়ের টেক্সট সৃষ্টি তৈয়ার করবতে, যদিও ইংরাজি কম্পালসারি নাই কোৱা, কম্পালসারি হব লাগিব বলে নাই কোৱা, ইয়াতে একটা কথা কৈছে যে বিশেষকে সায়েন্স আর ম্যাথামেটিক্সর টেক্সট বুক স্কুলিয়া পর্যায়ের বাইলিংগুয়াল টেক্সট বুক ইংরাজি আর নিজের হোম ল্যাঙ্গুয়েজ যেমন আর ইংরাজি, আর কৈছে যে ছাত্র ছাত্রী সকলে এই দুটা ভাষা এই দুটা বিষয় ইংরাজি আর সায়েন্স এই দুটা বিষয় নিজের মাতৃভাষা বা নিজের ঘর ভাষা আর ইংরাজি দুইটাতে লিখা বা ইয়ার বিষয়ে কব পড়া দক্ষতা আহরণ করব, সেই কারণে বাইলিংগুয়াল টেক্সট বুক বিশেষকে সায়েন্স আর ম্যাথামেটিক্সর ক্ষেত্রে বাইলিংগুয়াল টেক্সট বুক দুটা ভাষার দুভাষিক যে পাঠ্যপুথি তেনেকুৱা পাঠ্যপুথি উচ্চ মানদণ্ডৰ তেনেকুৱা পাঠ্যপুথি তৈয়াৰ কৰাৰ কথা লিখাৰ কথা বা প্ৰস্তুত কৰি উলিয়াৰ কথা কোৱা হৈছে। এই যে তিনিটা ল্যাঙ্গুয়েজ যিটো থ্রি ল্যাঙ্গুয়েজ ফর্মুলা, এই থ্রি ল্যাঙ্গুয়েজ ফর্মুলাটো ক্লাস সিক্সলৈকে তিনিটা, যেতিয়া এজন ছাত্র বা ছাত্রী এখন স্কুলত তিনিটা ভাষা লব যেনে ধৰ অসমীয়া ইংরাজি আৰু হিন্দি পঢ়ি, ক্লাস সিক্স বা সেভেনত তেওঁ তাৰে যিকোনো এটা ভাষা বাদ দি পেলাই এটা চতুর্থ ভাষা লব পাৰিব, যদিহে দেখা যায় যে তেওঁ এই তিনিটা ভাষাতে যিখিনি বুনিয়াদী তেওঁৰ দক্ষতা এইখিনি আহরণ কৰিছে, তেতিয়াহলে ক্লাস সিক্স বা সেভেনত এটা ফোর্থ ল্যাঙ্গুয়েজ তেওঁ লব পাৰে, ফোর্থ ল্যাঙ্গুয়েজ হব কিন্তু তাৰে তিনিটা ভাষাৰ এটা ভাষা বাদ দি বেলেগ এটা, যেনে কোনোবাই এনেকুৱা হব পাৰে যে অসমীয়া হিন্দী আৰু ইংৰাজী পঢ়িলে আপ টু ক্লাস সিক্স বা সেভেন, সিক্স বা সেভেনত তেওঁ অসমীয়া ভাষাটো বাদ দি পেলাই বেলেগ এটা ভাৰতীয় ভাষা লব পাৰিব, যদিহে দেখা যায় যে তেওঁ এইটো কেনেধৰণে ব্যাখ্যা কৰা হয় পিছৰ পৰ্যায়ত দেখা যাব যেতিয়া কাৰিকুলাম ফ্ৰেমৱৰ্ক আহিব যিটো হয়তো 2021ৰ ভিতৰত এই পলিচিটো মতে আহিব লাগে, গতিকে এনেকুৱা ধৰণে ছিক্স বা ছেভেনৰ এটা ফৰ্থ লেংগুৱেজ হ'ব পাৰিব। আমাৰ যি ক্লাছিকেল লেংগুৱেজ যিবিলাক ক্লাছিকেল লেংগুৱেজ আছে, সংস্কৃত হওক, তামিল হওক, পালি হওক, প্ৰাকৃত হওক,
এই যেবিলাক ক্লাসিক্যাল ল্যাঙ্গুয়েজ, এই ক্লাসিক্যাল ল্যাঙ্গুয়েজ বিলাকৰ বিকাশৰ ওপৰত যথেষ্ট গুৰুত্ব আৰোপ কৰা হৈছে এই পলিচিটো, বিশেষকৈ সংস্কৃত, সংস্কৃত, সংস্কৃত স্কুল পৰ্যায়ৰ আৰু উচ্চ শিক্ষাৰ অনুষ্ঠানবিলাকত সংস্কৃত কোৱা হৈছে যে বাধ্যতামূলকভাৱে সংস্কৃত শিকাৰ ব্যৱস্থা থাকিব লাগিব আমাৰ এই স্কুলৰ স্কুলবিলাকত, লগতে ইউনিভাৰ্চিটি বা কলেজবিলাকত উচ্চ শিক্ষাৰ যিবিলাক অনুষ্ঠান। আৰু সংস্কৃত তিনিটা লেংগুৱেজৰ এটা লেংগুৱেজ হিচাপে সংস্কৃতিও ল'ব পাৰিব, তিনিটা লেংগুৱেজৰ এটা লেংগুৱেজ হিচাপে সংস্কৃতিও ল'ব পাৰিব স্কুলীয়া পৰ্যায়ত। আৰু উচ্চ শিক্ষাৰ পৰ্যায়ত সংস্কৃত যদি কোনোবাই ল'ব বিচাৰে ইউনিভাৰ্চিটি আৰু কলেজবিলাকত এইটো থাকিব লাগিব। আৰু সকলো প্ৰাইভেট হওক, স্কুলেই হওক, পাব্লিক স্কুলেই হওক, তেওঁলোকে ছাত্ৰ ছাত্ৰীসকলক কমেও দুবছৰ এটা ক্লাছিকেল লেংগুৱেজ শিকাৰ সুবিধা দিব লাগিব। এইটো প্ৰাইভেট স্কুলবিলাকেও কৰিব লাগিব। এইবিলাক প্ৰাইভেট স্কুলবিলাকক নিশ্চয় মই ভাবোঁ যেতিয়া এক্ট কিছুমান হ'ব, ইয়াৰ ৰুলছ ৰেগুলেশ্যনছ ফ্ৰেম হ'ব নতুন শিক্ষানীতি কাৰ্যকৰী কৰাৰ ক্ষেত্ৰত, এইটো নিশ্চয় বাধ্যতামূলকে কৰা হ'ব যে প্ৰাইভেট স্কুলবিলাকতো ক্লাছিকেল লেংগুৱেজ এটা, যিকোনো এটা ক্লাছিকেল লেংগুৱেজ, এইটো অৱশ্যে কম্পালচৰি নহ'ব ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে, তেওঁলোকে ইলেক্টিভ ছাবজেক্ট হিচাপে কমেও দুবছৰ মিডল স্কুলৰ পৰা অৰ্থাৎ ক্লাছ ছিক্সৰ পৰা ক্লাছ টেনৰ ভিতৰত কমেও দুবছৰ সংস্কৃত বা এটা যিকোনো ক্লাছিকেল লেংগুৱেজ, তামিলে হওক, হয়তো তামিলনাডু বা চাউথ ইণ্ডিয়ান ষ্টেট হওক, তামিল হওক, সংস্কৃত হ'ব পাৰে বা আন পালি প্ৰাকৃত এইবিলাক শিকাৰ সুবিধা থাকিব লাগিব বুলি এই শিক্ষানীতিটোৱে কৈছে। আৰু সংস্কৃত টেক্সট বুক, উচ্চ মানদণ্ড সংস্কৃত টেক্সট বুক যিবিলাক সংস্কৃততে লিখা হ'ব, যাতে সংস্কৃতৰ জৰিয়তে সংস্কৃত শিক্ষা তাত দিব পাৰে, তাৰ কাৰণে আৰু সংস্কৃত শিক্ষাটো যাতে এনজয়েবল বোজা নহয়, কাৰণ বহুতে সংস্কৃত এটা টান বিষয় বুলি কয়, যদি যাতে এইটো টান বিষয় হৈ নাথাকে, যিহেতু এইটো আমি আমাৰ কমিউনিকেশ্যনৰ ভাষা হৈ নাই এতিয়া ভাৰতৰ সেইটো, গতিকে যিহেতু আমি এইটো ব্যৱহাৰ কৰা, ইয়াৰ ব্যৱহাৰ খুব কম, গতিকে এই সংস্কৃত ভাষাটো যাতে মনোগ্ৰাহী ধৰণে শিকাব পাৰে তাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰাৰ কথা কোৱা হৈছে। আন আন সংস্কৃতৰ লগতে আন আন যিবিলাক ভাৰতীয় ক্লাছিকেল লেংগুৱেজ আছে, ক্লাছিকেল ভাষা যিবিলাক আছে, এই ক্লাছিকেল পুৰণি ভাষা যিবিলাক আছে, সেইবিলাক যেনে তামিল, তেলেগু, কন্নড়া, মালায়ালম, উৰিয়া, পালি, পাৰ্চিয়ান, প্ৰাকৃত, এইবিলাক ভাষা আমাৰ স্কুলবিলাকত ছাত্ৰ ছাত্ৰীসকলে পঢ়িবৰ কাৰণে সুবিধা থাকিব লাগিব। হয়তো এনেকুৱা নহ'ব যে প্ৰতিখন স্কুলতে প্ৰত্যেকটা ভাষাই থাকিব লাগিব, কিন্তু এই ভাষাবিলাকৰ এটা দুটা সকলো স্কুলতে, কমেও এটা ভাষা সকলো স্কুলতে থাকিব লাগিব। আৰু এই ভাষাবিলাক যাতে মনোগ্ৰাহী ধৰণে শিকাব পাৰি তাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিব লাগিব যিবিলাক সংশ্লিষ্ট কৰ্তৃপক্ষ আছে, যিবিলাক সংস্থা আছে, যেনে NCERT, SCERT, তেওঁলোকে ইয়াৰ টিচিং মেথডছ আৰু কাৰিকুলাম লগতে টেক্সট বুক প্ৰস্তুত কৰিব লাগিব। ভাৰতীয় ভাষাৰ বিলাকৰ বিকাশৰ ওপৰত যথেষ্ট গুৰুত্ব আৰোপ কৰা হৈছে, অকল ক্লাছিকেল লেংগুৱেজেই নহয়, কাৰণ কোৱা হৈছে যে ইয়াৰ ভিজন ষ্টেটমেণ্টটো যদি চোৱা যায় নেশ্যনেল এডুকেশ্যন পলিচি, যিটো লক্ষ্য আৰু উদ্দেশ্য, তাতে কোৱা হৈছে যে আমাৰ যিটো ভাৰতীয় যি ভাষা, সাহিত্য, সংস্কৃতি এইবিলাকৰ বিকাশৰ ওপৰত যি ধৰণে আমি গুৰুত্ব আৰোপ কৰিব লাগিছিল সেইধৰণে গুৰুত্ব আৰোপ কৰা হয়তো হোৱা নাই, আৰু সেইকাৰণে আমাৰ ভাৰতীয় ভাষাবিলাকৰ যি ধৰণৰ বিকাশ হ'ব লাগিছিল সেই ধৰণৰ বিকাশ হোৱা নাই। গতিকে হায়াৰ এডুকেশ্যনৰ কথা কওঁতে কৈছে যে এই পলিচিটোত যে আমাৰ হায়াৰ এডুকেশ্যনতো এনেকুৱা বহুত হায়াৰ উচ্চ শিক্ষাৰ অনুষ্ঠান গঢ় দিয়াৰ ক্ষেত্ৰত আমি ব্যৱস্থা গ্ৰহণ কৰিব লাগিব যিবিলাকত আমাৰ ভাৰতীয় ভাষাৰ মাধ্যমেৰে শিক্ষা দিয়া হ'ব, কিন্তু সেই পৰ্যায়লৈ যাবৰ কাৰণে আমাৰ ভাষাবিলাক যথেষ্ট পৰিমাণে বিকাশ হ'ব লাগিব ভাৰতীয় ভাষাবিলাক। আৰু ভাৰতৰ যি ভাষিক বা সাংস্কৃতিক বৈচিত্ৰ, সেই বৈচিত্ৰটো সংৰক্ষণৰ বাবে, অক্ষুণ্ণ ৰখাৰ বাবেও আমাৰ ভাৰতীয় ভাষাবিলাকৰ বিকাশ, ভাৰতীয় সংস্কৃতি কলাৰ বিকাশৰ যথেষ্ট প্ৰয়োজনীয়তা আছে, আৰু সেই কথাবিলাক অনুধাৱন কৰি পেলাই ভাৰতীয় ভাষাবিলাকৰ উন্নয়নৰ ওপৰতো যথেষ্ট গুৰুত্ব আৰোপ কৰা হৈছে। আৰু বিভিন্ন ব্যৱস্থাৰ কথা কোৱা হৈছে, ইয়াৰ পিছত দুটা দুখনমান শ্লাইড আছে, তাতে সেইটো কথা মই ক'ম। আৰু যিমান পাব্লিক স্কুল, প্ৰাইভেট স্কুল আছে, এই স্কুলবিলাকত মই ইতিমধ্যে কৈছোঁ যে আমাৰ ক্লাছিকেল লেংগুৱেজ আৰু ইণ্ডিয়ান লেংগুৱেজ যিমান পাৰে সিমান এই ক্লাছিকেল লেংগুৱেজ আৰু ইণ্ডিয়ান লেংগুৱেজবিলাক শিকোৱাৰ ব্যৱস্থা থাকিব লাগে, এই ছাবজেক্টবিলাক থাকিব লাগে।
মই আগতে কৈছো যে এই পলিসিটো হিন্দী আৰু ইংলিছৰ বিষয়ে বিশেষ একো কোৱা হোৱা নাই। হিন্দী আৰু ইংলিছৰ শিক্ষণ বা ইয়াৰ বিকাশৰ ওপৰত আগৰ বেছিবিলাকৰ ওপৰত যিমান গুৰুত্ব আৰোপ কৰা হৈছে ইয়াৰ ইমান গুৰুত্ব আৰোপ কৰা হোৱা নাই। হিন্দীকো কম্পালচৰি নহয়, ইংৰাজীও কম্পালচৰি নহয়। প্ৰেক্টিকেলি কি হ'ব সেইটো সময়ত দেখা যাব, যিহেতু মই ক'লোৱে অলপ আগতে যে এনেকুৱা ধৰণেৰে হয়তো হ'ব। কিন্তু আমাৰ ভাৰতীয় ভাষা আৰু ক্লাছিকেল লেংগুৱেজ যিবিলাক আছে সেইবিলাক যাতে এভেইলেবল হয়। লগতে ইংৰাজীটো থাকিব এটা ফৰেন লেংগুৱেজ হিচাপে, আন আন ফৰেন লেংগুৱেজ বিলাকো যাতে ছাত্ৰ ছাত্ৰীসকলে শিকিব পাৰে এটা তৃতীয় ভাষা হিচাপে, থাৰ্ড লেংগুৱেজ হিচাপে, যেনে স্পেনিছ হওক, ফ্ৰেন্স হওক, জাৰ্মান হওক, এইবিলাক যাতে শিকিব পাৰে তাৰ কাৰণেও স্কুলবিলাকত বা আমাৰ উচ্চ শিক্ষাৰ অনুষ্ঠানবিলাকতো এই বিষয়বিলাক অন্তৰ্ভুক্ত কৰিব লাগিব। উচ্চ শিক্ষাৰ যিটো মিডিয়াম, আমি জানো যে যেতিয়া 1968 যিটো পলিচি তেতিয়া পলিচি আছিল তেতিয়া সকলো উচ্চ শিক্ষা অনুষ্ঠানৰ মিডিয়াম অফ ইনষ্ট্ৰাকশ্যন ইংৰাজী আছিল। কাৰণ আমাৰ ভাৰতীয় ভাষাবিলাক তেতিয়ালৈকে ভাৰতীয় ভাষাবিলাকত উচ্চ শিক্ষা দিয়াৰ কাৰণে ভাষাবিলাক ইমান বিকশিত হোৱা নাছিল। এতিয়া বহুত পৰিমাণে কিছুমান ভাষা বিকশিত হৈছে, বিকাশ হৈছে সেই ভাষাবিলাকত, আৰু কিছুমান ৰাজ্যত এতিয়া ইউনিভাৰ্চিটি লেভেলতো অৰ্থাৎ বিশ্ববিদ্যালয় পৰ্যায়তো স্থানীয় ভাষাত বা আঞ্চলিক ভাষাত শিক্ষাদান কৰা হয় বা সেই ভাষাবিলাক শিক্ষাৰ মাধ্যম হিচাপে ব্যৱহাৰ কৰা হয়। ছাত্ৰ ছাত্ৰীসকলে নিজৰ ভাষাত লিখিব পাৰে ইংৰাজীৰ বাদেও, কিন্তু বেছিভাগ ৰাজ্যতে বা বেছিভাগ বিশ্ববিদ্যালয়তে শিক্ষাৰ যিটো মাধ্যম এতিয়াও ইংৰাজীয়ে হৈ আছে। কিছুমান ৰাজ্যত হিন্দী আছে, যিবিলাক হিন্দী ভাষী ৰাজ্য এইবিলাকত হিন্দী আছে। কিছুমান ৰাজ্যত যেনে মহাৰাষ্ট্ৰত বহুত বিশ্ববিদ্যালয়ত, মহাৰাষ্ট্ৰৰ বহুত বিশ্ববিদ্যালয়ত মাৰাঠীত তেওঁলোকে মাষ্টাৰ্ছ ডিগ্ৰী কৰিব পাৰে, মাৰাঠীত লিখি মাৰাঠীত শিক্ষাদান কৰা হয়। কিন্তু বেছিভাগ বিশ্ববিদ্যালয়ত এতিয়াও ইংৰাজী ভাষাতে শিক্ষাদান কৰা হয়। গতিকে পলিচিটোত কোৱা হৈছে যে প্ৰচেষ্টা হাতত ল'ব লাগিব যাতে আমাৰ যিটো লোকেল লেংগুৱেজ ভাৰতীয় ভাষা, এই ভাৰতীয় ভাষাবিলাকক যাতে আমি উচ্চ শিক্ষাৰ পৰ্যায়তো শিক্ষাৰ মাধ্যম হিচাপে ব্যৱহাৰ কৰিব পাৰোঁ। তাৰ কাৰণে বহুত বহুত ডাঙৰ কাম আমাৰ হাতত আছে। তাৰ কাৰণে আমি বহুত ট্ৰান্সলেশ্যন কৰিব লাগিব, ভাষাবিলাক বিকাশ হ'ব লাগিব এনেকুৱা ধৰণে যাতে এই ভাষাবিলাকত আমাৰ যিমান টেক্সট বুক, ৰেফাৰেঞ্চ বুক লাগে সেই ৰেফাৰেঞ্চ বুক টেক্সট বুকবিলাক আমি লিখি উলিয়াব পাৰোঁ। তাৰ কাৰণে প্ৰথম পৰ্যায়ত ট্ৰান্সলেশ্যনৰ প্ৰয়োজন। গতিকে যি ধৰণে ট্ৰান্সলেশ্যন হ'ব লাগিছিল বেলেগ ভাষাৰ পৰা ভাৰতীয় ভাষালৈ সিমান হোৱা নাই, বিশেষকৈ ফৰ্মেল এডুকেশ্যনৰ ক্ষেত্ৰত, আনুষ্ঠানিক শিক্ষাৰ ক্ষেত্ৰত যেনেকুৱা টেক্সট বুক বা ৰেফাৰেঞ্চ বুক লাগে সেইবিলাক আমাৰ অইন ভাষাৰ পৰা ভাৰতীয় ভাষালৈকে অনুবাদ ইমান ধৰণে নাই হোৱা, ইমান বেছি নাই হোৱা, যিটো প্ৰথম পৰ্যায়ত হ'ব লাগিব। তাৰপিছতহে হয়তো আমি আন ভাষাৰ পৰা ট্ৰান্সলেশ্যন কৰা কিতাপৰ ওপৰত বহুত বেছি নিৰ্ভৰ নকৰাকে আমি নিজাববীয়াকে ভাৰতীয় ভাষাবিলাক বিভিন্ন বিষয়ৰ আমি টেক্সট বুক, ৰেফাৰেঞ্চ বুক যথেষ্ট পৰিমাণে প্ৰস্তুত কৰি লিখি উলিয়াব পাৰিম। কিন্তু প্ৰথম পৰ্যায়ত ট্ৰান্সলেশ্যনৰ খুব বেছি গুৰুত্ব থাকিব, যদিহে আমি ভাৰতীয় ভাষাবিলাককো ইংৰাজীৰ নিচিনা বা আন আন বিকশিত ভাষাবিলাকৰ নিচিনা উচ্চ শিক্ষাৰ মাধ্যম হিচাপে ব্যৱহাৰ কৰিব লাগে। গতিকে সেইকাৰণে ভাৰতীয় ভাষাৰ বিকাশৰ ওপৰত এই পলিচিটোৰ ওপৰত এই এই শিক্ষানীতিত যথেষ্ট গুৰুত্ব আৰোপ কৰা হৈছে। ভাৰতীয় ভাষা, সংস্কৃতি আৰু কলাৰ প্ৰমোশ্যনৰ কাৰণে, এইবিলাক বিকাশৰ কাৰণে বিভিন্ন ব্যৱস্থাৰ কথা ইয়াত কোৱা হৈছে। আমাৰ ভাৰতত হয়তো প্ৰায় 2000 ভাষা আছে, সৰু ডাঙৰ। ইয়াৰে যোৱা 5 বছৰত এটা ছাৰ্ভে কৰা হৈছিলে আৰু এই ছাৰ্ভেত গম পোৱা গৈছে যে যোৱা 5 বছৰত প্ৰায় 200 ভাষা আমাৰ মাজৰ পৰা হেৰাই গৈছে। অৰ্থাৎ 200 এনেকুৱা ভাষা আছে যিবিলাক ভাষা কোৱা মানুহ এতিয়া আৰু নাই আমাৰ মাজত। আৰু ইউনেস্কোৰ এটা ছাৰ্ভেত এইটো প্ৰকাশ হৈছে যে আমাৰ ভাৰতবৰ্ষত এতিয়া আৰু 190টা লেংগুৱেজ এনেকুৱা ভাষা আছে যিবিলাক এনডেঞ্জাৰ্ড, অৰ্থাৎ আমাৰ মাজৰ পৰা হেৰাই যাওঁ এনেকুৱা এটা অৱস্থালৈ আহিছে। অৰ্থাৎ হয়তো লাষ্ট জেনেৰেশ্যন, শেষৰ প্ৰজন্মটোৱে এইটো কৈ আছে। এতিয়া তেওঁলোকৰ ল'ৰা ছোৱালীবিলাকেও যিবিলাকে এই ভাষাটো কৈ আছে অলপ চলপ, তেওঁলোকৰ ল'ৰা ছোৱালীবিলাকেও নাজানে, আন কোনেও নাজানে। গতিকে এনডেঞ্জাৰ্ড হৈছে এইটো, এই 190টা আৰু এডিচনেল আৰু অতিৰিক্ত ভাষা আমাৰ মাজৰ পৰা ভাৰতীয় ভাষা হেৰাই যাব। এতিয়া বহুত ভাষাৰ স্ক্ৰিপ্ট নাই, বহুত ভাষা হয়তো
খুব কম সংখ্যক কেবা হাজার মানুহে কয় বা কে লাখ মান মানুহে কয় এক লাখ দুই লাখ মানুহে কয় এনেকুৱা ভাষা আছে আহি আহি এই ভাষা কোৱা মানুহ কেবা শ কেবা হাজাৰত পৰিছে হয়তো এটা সময়ত এই ভাষা আমাৰ মাজৰ পৰা নাইকিয়া হৈ যাব হেৰাই যাব দুটা ইতিমধ্যে হেৰাই গৈছে আকৌ এখন ভাষা এনডেঞ্জাৰ্ড হৈ আছে গতিকে এই ভাষা আমাৰ ভাৰতীয় যিবিলাক ভাষা লাহে লাহে আমাৰ মাজৰ পৰা বহুত ভাষা নোহোৱা হৈ যাব গতিকে আমাৰ ভাৰতীয় ভাষাবিলাকক যাতে আমি প্ৰমোট কৰিব পাৰোঁ বিকাশ কৰিব পাৰোঁ তাৰ কাৰণে আমি ব্যৱস্থা গ্ৰহণ কৰিব লাগিব নহ'লে আমাৰ মাজৰ পৰা বহুত ভাষা সংস্কৃতি কলা নাইকিয়া হৈ যাব আমাৰ যিবিলাক স্থানীয় ভাৰতীয় ভাষা সংস্কৃতি কলা আছে গতিকে ইয়াৰ প্ৰমোশনৰ কাৰণে এই ভাষাবিলাক এই কলা সংস্কৃতিৰ বিকাশৰ কাৰণে ব্যৱস্থা গ্ৰহণৰ এই পলিচিটো কোৱা হৈছে আৰু সেইকাৰণে আমাৰ যিটো ভাৰতীয় ভাষা আছে আমাৰ ভাৰতীয় কলা সংস্কৃতিৰ যি শিক্ষা আছে সেইবিলাক এই ভাষা শিক্ষা কলা সংস্কৃতিৰ শিক্ষা আমাৰ স্কুলীয়া পৰ্যায়ৰ পৰা বিশ্ববিদ্যালয় পৰ্যায়লৈকে আমাৰ সামগ্ৰিকভাৱে গোটেই পাঠ্যক্ৰমটোত ইয়াক অন্তৰ্ভুক্ত কৰিব লাগিব এতিয়া আমাৰ কলা আৰ্ট কালচাৰ এইবিলাকৰ যিটো এডুকেশ্যন দিয়া হয় এইবিলাক বেছিভাগ স্কুলীয়া পৰ্যায়ৰ পৰা গোটেই আনুষ্ঠানিক শিক্ষা ব্যৱস্থাটো এটা অংগাংগী এটা এটা অংগ হিচাপে ইয়াক আমি গঢ়ি তুলিব এতিয়ালৈকে পৰা নাই গতিকে ইয়াক চেপাৰেট চেপাৰেট সংগীতৰ শিক্ষা কলাৰ শিক্ষা দি থকা হৈছে কিন্তু আমাৰ গোটেই বিশ্ববিদ্যালয় ব্যৱস্থাটো বা স্কুলীয়া শিক্ষা ব্যৱস্থাটো ইণ্টিগ্ৰেট কৰি পেলাই এই ভাষা আৰু কলা সংস্কৃতিৰ শিক্ষা দিয়া যিটো ব্যৱস্থা সেইটো খুব ফলপ্ৰসূভাৱে আমি গঢ়ি তুলিব পৰা নাই আৰু সেইটো আমি কৰিব লাগিব আৰু তাৰ দায়িত্ব থাকিব আমাৰ যেতিয়া নেশ্যনেল কাৰিকুলাম ফ্ৰেমৱৰ্ক এতিয়া হ'ব 2021 নেশ্যনেল কাৰিকুলাম ফ্ৰেমৱৰ্ক স্কুলীয়া পৰ্যায়ৰ পৰা একেবাৰে আৰ্লি চাইল্ডহুড কেয়াৰ এণ্ড এডুকেশ্যনৰ পৰা আৰম্ভ কৰি তাৰপিছত ছেকেণ্ডাৰী এডুকেশ্যন হায়াৰ এডুকেশ্যনলৈকে বেলেগ বেলেগ কাৰিকুলাম ফ্ৰেমৱৰ্ক থাকিব যিবিলাক ৰাষ্ট্ৰীয় পৰ্যায়ত এটা ইউনিফৰ্ম এটা সকলো বিশ্ববিদ্যালয় সকলো স্কুলে যাতে একেধৰণৰ এটা শিক্ষা ব্যৱস্থা শিক্ষা ব্যৱস্থা গঢ়ি তুলিব পাৰে তাৰ কাৰণে এনেকুৱা কিছুমান নেশ্যনেল কাৰিকুলাম ফ্ৰেমৱৰ্ক থাকিব এই ফ্ৰেমৱৰ্ক বিলাক হলে এতিয়া আমি কেনেধৰণে আমাৰ ভাষা আৰু কলা সংস্কৃতি শিক্ষা আমাৰ ইউনিভাৰ্চিটি চিষ্টেম আমাৰ বিশ্ববিদ্যালয় ব্যৱস্থাটোত আৰু স্কুলীয়া শিক্ষা ব্যৱস্থাটোত তাত ইণ্টিগ্ৰেট কৰাৰ কথা ইণ্টিগ্ৰেট কৰাৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ব ভাৰতীয় ভাষাবিলাকৰ ডিপাৰ্টমেণ্ট সকলো বিশ্ববিদ্যালয়ত থাকিব লাগিব বুলি ইয়াত কোৱা হৈছে ভাৰতীয় ভাষা কলা সংস্কৃতি মিউজিক ফিলচফি ভাৰতীয় এই গোটেই বিষয়বিলাকৰ বিভাগ সকলো বিশ্ববিদ্যালয়ত স্থাপন কৰিব লাগিব য'ত আছে তাত আছে য'ত হয়তো কিছুমান বিশ্ববিদ্যালয়ত কিছুমান বিভাগ আছে আন কিছুমান বিশ্ববিদ্যালয়ত কিছুমান বিভাগ আছে এতিয়া সকলো বিশ্ববিদ্যালয় কাৰণ আমাৰ এটা নতুন ধাৰণা ইয়াত আহিছে এই নতুন শিক্ষানীতিত যে সকলো অনুষ্ঠানে বিলাকে ডাঙৰ ডাঙৰ মাল্টি ডিচিপ্লিনাৰী ইনষ্টিটিউচন যিহেতু হ'ব গতিকে উচ্চ শিক্ষাৰ পৰ্যায়ত ডাঙৰ ইউনিভাৰ্চিটিবিলাকো এতিয়া আগতকৈ ডাঙৰ হ'ব ইউনিভাৰ্চিটিবিলাকত সকলো ভাৰত থাকিব লাগিব তাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিব লাগিব আমাৰ ভাৰতীয় কলা সংস্কৃতি শিকোৱাৰ কাৰণে বিভাগ থাকিব লাগিব গতিকে এই যে ভাৰতীয় ভাষা সংস্কৃতিৰ সংৰক্ষণ আৰু তাৰ বিকাশৰ কাৰণে বিভিন্ন ব্যৱস্থাৰ লগতে আৰু এটা কথা কোৱা হৈছে যে এইবিলাকৰ সংৰক্ষণৰ কাৰণে আমি কিছুমান পৰ্টেল ৱেবছাইটছ অনলাইন পৰ্টেলছ ৱেবছাইটছ উইকিপিডিয়াৰ নিচিনা উইকি কিছুমান যাতে ডিজিটেলি এইবিলাক সংৰক্ষণ কৰিব পাৰে এইবিলাক আমাৰ মাজৰ পৰা যে হেৰাই নাযায় ইতিমধ্যে যোৱা 5 বছৰত 200টা লেংগুৱেজ হেৰাই গৈছে সেইটো যাতে নহয় এইবিলাক সংৰক্ষণ কৰিব লাগিব ভাৰতীয় ভাষা সংস্কৃতিৰ বিভিন্ন উপাদান আমি সংৰক্ষণ কৰিব লাগিব আৰু এই উইকিবিলাকত এই ডিজিটেল যিবিলাক প্লেটফৰ্ম থাকিব ডিজিটেল ৰেপজিটৰী যিবিলাক থাকিব এইবিলাকত বিভিন্ন ভাষাৰ ডিক্সনেৰী ভিডিঅ' ৰেকৰ্ডিং ষ্টৰিজ ষ্টৰী কোৱা ৰিচাইটেশ্যন পয়েট্ৰি এইবিলাক থাকিব এইবিলাক তাত থাকিব আৰু এইবিলাক সংৰক্ষণ হৈ থাকিব তাত ড্ৰামা থাকিব এই ভাষাবিলাকত ফক ছংছ এইবিলাক ডিজিটেলি যাতে প্ৰিজাৰ্ভ কৰিব পাৰোঁ আমি তাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰাৰ কথা কোৱা হৈছে
উচ্চ শিক্ষা পৰ্যায়ত এনেকুৱা বহুত শিক্ষা অনুষ্ঠান স্থাপনৰ কথা কৈছে যিবিলাক শিক্ষা অনুষ্ঠানত ভাৰতীয় ভাষাত শিক্ষাদান কৰা হ'ব। এতিয়া বেছিভাগ ইউনিভাৰ্চিটিতে বিশ্ববিদ্যালয়তে আমি উচ্চ শিক্ষা ইংৰাজীত ল'ব লাগে, তেতিয়া ভাৰতীয় ভাষাত যাতে শিক্ষা দান কৰিব পাৰি, শিক্ষাৰ মাধ্যম যাতে ভাৰতীয় ভাষা হ'ব পাৰে, তাৰ কাৰণে এনেকুৱা বহুত শিক্ষা অনুষ্ঠান গঢ়ি তোলা হ'ব। তাৰ দায়িত্ব যথেষ্ট পৰিমাণে চৰকাৰৰ ওপৰতো এই শিক্ষানীতিয়ে দিছে। উচ্চ শিক্ষাৰ ক্ষেত্ৰত যিটো ফ'ৰ ইয়াৰ বি এড প্ৰগ্ৰেমৰ কথা কোৱা হৈছে, সবিশেষ মই ইয়াতে নকওঁ, যিহেতু মই অকল ভাষাৰ কথাই কৈছোঁ। ইয়াত যিটো ফ'ৰ ইয়াৰ বি এড প্ৰগ্ৰেম আছে তাত অন্যান্য বিষয়ৰ লগতে এই ফ'ৰ ইয়াৰ বি এড প্ৰগ্ৰেমৰ জৰিয়তে যাতে ভাষা শিক্ষক, ভাষাৰ শিক্ষক, বিভিন্ন ভাষাৰ শিক্ষক আমি তৈয়াৰ কৰি তুলিব পাৰোঁ, উলিয়াব পাৰোঁ। তাৰ কাৰণে ফ'ৰ ইয়াৰ বি এড প্ৰগ্ৰেমত লেংগুৱেজ স্পেচিফিক কোৰ্চ কিছুমান থাকিব, বিভিন্ন ভাষাৰ কিছুমান কোৰ্চ থাকিব, আৰু সেই কোৰ্চবিলাক পঢ়ি পেলাই যাতে মেধাৱী ছাত্ৰ ছাত্ৰী কিছুমান ভাষাৰ শিক্ষক হ'ব পাৰে, ভাষাৰ শিক্ষক হিচাপে আমি প্ৰস্তুত কৰি উলিয়াব পাৰোঁ, তাৰ কাৰণে ব্যৱস্থা গ্ৰহণৰ কথা কোৱা হৈছে। ট্ৰান্সলেশ্যনৰ গুৰুত্বৰ কথা ইতিমধ্যে ক'লোঁ যে আমাৰ ট্ৰান্সলেশ্যন আৰু ইণ্টাৰপ্ৰিটেশ্যন ইণ্ডিয়ান ইনষ্টিটিউট অফ ট্ৰান্সলেশ্যন আৰু ইণ্টাৰপ্ৰিটেশ্যন কৰা হ'ব, তাৰ ভাষা বিভিন্ন ভাৰতৰ বিভিন্ন ঠাইত থাকিব। কাৰণ ট্ৰান্সলেশ্যনৰ গুৰুত্ব, যদি ভাৰতীয় ভাষাবিলাকক আমি উচ্চ শিক্ষাৰ মাধ্যম হিচাপে গঢ়ি তুলিব লাগে, তেতিয়াহ'লে ট্ৰান্সলেশ্যনৰ গুৰুত্ব নেক্সট 20 বছৰত বহুত বেছি হ'ব। কাৰণ নেক্সট 20 বছৰত যদি আমি ট্ৰান্সলেশ্যনৰ জৰিয়তে বিভিন্ন ভাষাৰ পৰা ভাৰতীয় ভাষাবিলাকলৈকে আমি পাঠ্যপুথি আৰু ৰেফাৰেঞ্চবিলাক ট্ৰান্সলেশ্যন কৰিব পাৰোঁ, তাৰ পিছত নেক্সট 20 ইয়াৰ্ছৰ পিছত আমি আমাৰ ভাষাবিলাকত খুব স্বাধীনভাৱে স্বতন্ত্ৰভাৱে আমি বহুত টেক্সট বুক আৰু ৰেফাৰেঞ্চ বুক আমাৰ লেখকসকলে, আমাৰ স্কলাৰবিলাকে, পণ্ডিতসকলে লিখি উলিয়াব পাৰিব। আৰু সেইকাৰণে ট্ৰান্সলেশ্যনৰ গুৰুত্ব নেক্সট 20 ইয়াৰ্ছত বহুত বেছি। ইতিমধ্যে ক'লো যে এটা ইণ্ডিয়ান ইনষ্টিটিউট অফ ট্ৰান্সলেশ্যন এণ্ড ইণ্টাৰপ্ৰিটেশ্যন হ'ব, এইটো হ'ব, স্থাপন হ'ব, সেইটো নেক্সট 2-3 বছৰৰ ভিতৰত এইটো স্থাপন হ'ব। সংস্কৃতৰ কথা ইতিমধ্যে কৈছো যে মেইন ষ্ট্ৰীম, এতিয়া সংস্কৃত মেইন ষ্ট্ৰীম এডুকেশ্যনত মূল সুঁতিৰ ভাত আমাৰ এডুকেশ্যনত নাই বুলিয়ে ক'ব পাৰি। সংস্কৃতত মেইন ষ্ট্ৰীম আমাৰ যিটো ফৰ্মেল এডুকেশ্যন আছে, আনুষ্ঠানিক শিক্ষাৰ মূল সুঁতিলৈকে সংস্কৃতত লৈ অহা হ'ব, সকলো অনুষ্ঠান সংস্কৃত এভেইলেবল হ'ব এজ এ ছাবজেক্ট, আৰু কোনোবাই যদি বিশেষভাৱে সংস্কৃত অধ্যয়ন কৰিব খোজে সেইটো সংস্কৃত। সংস্কৃত ইউনিভাৰ্চিটি যিবিলাক আছে সেই ইউনিভাৰ্চিটিবিলাকক অকল সংস্কৃত ইউনিভাৰ্চিটি হিচাপে নাৰাখি ডাঙৰ মাল্টি ডিচিপ্লিনাৰী ইনষ্টিটিউচন হিচাপে গঢ় দিয়া হ'ব, যাতে সেই বিশ্ববিদ্যালয়বিলাকত সংস্কৃত এজ এ হোল গোটেই উচ্চ শিক্ষাৰ যিটো ছেটআপ আছে সেই ছেটআপটোৰ এটা পাৰ্ট হৈ থাকে। সংস্কৃত সংস্কৃত ছেপাৰেট হৈ নাথাকে, এতিয়ালৈকে আমি সংস্কৃতক এটা পৃথক বিষয় হিচাপে, পৃথক ভাষা হিচাপে শিকি আছিলোঁ, সেইটো নহয় যাতে মেইন ষ্ট্ৰীম এডুকেশ্যনত সংস্কৃত সোমাই যায়, তাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰা হ'ব। কাৰণ সংস্কৃতত বহুত এনেকুৱা কোৱা হৈছে যে লেটিন আৰু গ্ৰীক, লেটিন আৰু গ্ৰীক ক্লাছিকেল লেংগুৱেজ, লেটিন আৰু গ্ৰীক মিলাই পেলাই যিমান লিটাৰেচাৰ আছে অকল সংস্কৃতত তাতকৈ বেছি আছে। গতিকে সংস্কৃত এটা ইমান বেছি মূল্যৱান ভাষা যাক হয়তো আমি বহু পৰিমাণে ইগনোৰ কৰিছোঁ, বা আমাৰ আনুষ্ঠানিক শিক্ষাত যি স্থান পাব লাগে সেই স্থান দিয়া নাই। এতিয়া এই পলিচিটোত যথেষ্ট গুৰুত্ব আৰোপ কৰা হৈছে সংস্কৃতৰ ওপৰত। অকল সংস্কৃতেই নহয়, আন আন ক্লাছিকেল লেংগুৱেজবিলাকৰ যিবিলাক শাস্ত্ৰীয় ভাষা আছে, পুৰণি ভাষা আছে, সেইবিলাকৰ বিকাশৰ কাৰণে কিছুমান আন আন ইনষ্টিটিউট হ'ব। পালি, পাৰ্চিয়ান আৰু প্ৰাকৃত, বিশেষকৈ এই তিনিটা ভাষাৰ কোৱা হৈছে এই তিনিটা ভাষাৰ কাৰণে ছেপাৰেট পৃথক পৃথক ইনষ্টিটিউট হ'ব, অনুষ্ঠান হ'ব, পালি, পাৰ্চিয়ান আৰু প্ৰাকৃত এই তিনিটা ভাষাৰ কাৰণে। আৰু বিশ্ববিদ্যালয়, বিভিন্ন বিশ্ববিদ্যালয়ৰ কেম্পাছৰ ভিতৰত এই ইনষ্টিটিউটবিলাক থাকিব, ইনষ্টিটিউট অফ পালি, ইনষ্টিটিউট পাৰ্চিয়ান এণ্ড ইনষ্টিটিউট অফ প্ৰাকৃত। আৰু আমাৰ সংবিধানত যিবিলাক অষ্টম অনুসূচীত যিবিলাক ভাষা, যিবিলাক ভাষা সন্নিৱিষ্ট কৰা হৈছে, অন্তৰ্ভুক্ত কৰা হৈছে, এই প্ৰতিটা ভাষাৰ কাৰণে একো একোখন একাডেমী স্থাপন কৰা হ'ব এই ভাষাবিলাকৰ বিকাশৰ কাৰণে। অসমীয়া হওক, বেংগলী হওক, হিন্দী হওক, মণিপুৰী হওক, বড়ো হওক, এই সকলো ভাষাৰ কাৰণে একাডেমী স্থাপন কৰা হ'ব প্ৰথম পৰ্যায়ত, অন প্ৰায়ৰিটি বেচিছ, অগ্ৰাধিকাৰ ভিত্তিত সংবিধানত সন্নিৱিষ্ট
আমাৰ অষ্টম অনুসূচীত সন্নিবিষ্ট এই ভাষাবিলাকৰ কাৰণে এটা পৃথক পৃথক একোটা একাডেমি স্থাপন কৰা হ'ব এই ভাষাবিলাকৰ বিকাশৰ কাৰণে। এইটো এটা গুৰুত্বপূৰ্ণ আৰু গুৰুত্বপূৰ্ণ পদক্ষেপৰ কথা কোৱা হৈছে। ইয়াৰ পিছৰ পৰ্যায়ত যিবিলাক ভাষা হয়তো আমাৰ সংবিধানৰ অষ্টম অনুসূচীত এতিয়ালৈকে অন্তৰ্ভুক্ত হোৱা নাই, এইবিলাক ভাষাও পৰ্যায়ক্ৰমে সেইবিলাক ভাষাৰো একাডেমি স্থাপনৰ এটা পৰিকল্পনাৰ কথা ইয়াতে এই ৰাষ্ট্ৰীয় শিক্ষানীতিত কোৱা হৈছে। এতিয়া কথা হ'ল যে এটা ভাষা যদি কোনোবাই শিকিব লাগে তাৰ উপযোগিতাৰ ওপৰত ভাষাটো শিকিব নাজানে নাই এজন ছাত্ৰ ছাত্ৰীটো নিৰ্ভৰ কৰে। যদি ভাষাটো উপযোগী নহয় ব্যৱহাৰিক ক্ষেত্ৰত তেতিয়াহ'লে শিকিব নিবিচাৰে। আৰু সেইকাৰণে হয়তো কিছুমান ভাষা যে হেৰাই যাব ধৰিছে তাৰ বিভিন্ন কাৰণৰ মাজত তাৰ চৰ্চাৰ অভাৱ, তাৰ বিকাশ চৰ্চা নোহোৱাৰ কাৰণে বিকাশ হোৱা নাই, আৰু যিহেতু কম সংখ্যক মানুহে তাৰ ব্যৱহাৰ কৰে তাৰ উপযোগিতা যিহেতু কম ব্যৱহাৰিক উপযোগিতা সেইকাৰণে লাহে লাহে এনেকে হেৰাই যাব ধৰিছে। আৰু এটা সময়ত মাতৃভাষা হিচাপে কোৱা মানুহবিলাকেও মানুহবিলাকৰ পিছৰ প্ৰজন্মবিলাকে সেই নোকোৱা হোৱা কাৰণে লাহে লাহে কিছুমান ভাষা আমাৰ মাজৰ পৰা হেৰাই যাব ধৰিছে। গতিকে ভাৰতীয় ভাষা যদি বিকাশ কৰিব লাগে আৰু যদি ছাত্ৰ ছাত্ৰীসকলক নতুন প্ৰজন্মক তাৰপৰা আকৰ্ষিত কৰিব লাগে তেতিয়াহ'লে তাৰ উপযোগিতা বৃদ্ধি কৰিব লাগিব। আৰু উপযোগিতা বৃদ্ধিৰ এটা উপায় হ'ল যে এমপ্লয়মেণ্টৰ ক্ষেত্ৰত চাকৰি বাকৰিৰ ক্ষেত্ৰত এই ভাৰতীয় ভাষা যদি শিকে তাৰ কাৰণে এটা যাতে কিবা অগ্ৰাধিকাৰ পায়। আৰু এই পলিচিটোত এইটো কথা কোৱা হৈছে যে আমাৰ যদি ৰিক্ৰুইটমেণ্ট পলিচিত কিছু সংস্কাৰ আনিব লাগিব যাতে ভাৰতীয় ভাষা শিকাটো এটা এডভান্টেজ হয় চাকৰিৰ ক্ষেত্ৰত। ইতিমধ্যে আপোনালোকে গম পাইছে অসম চৰকাৰে এইটো কৰিছে, এটা সিদ্ধান্ত গ্ৰহণ কৰিছে যে হয়তো তাৰ কাৰণে কিবা এক হ'ব লাগিব, আকৌ সিদ্ধান্ত গ্ৰহণ কৰিছে যে অসমীয়া অসমত যদি চৰকাৰী চাকৰি কৰিব লাগে তেতিয়া অসমীয়া শিকিব লাগিব, অসমীয়া জানিব লাগিব। যে এনেকুৱা ধৰণৰ ষ্টেটবিলাকে কিছুমান ভাৰতীয় ভাষা ঠিক এনেকুৱা সিদ্ধান্তই হ'ব লাগিব বুলি কোৱা নাই, যে অকল ভাৰতীয় ভাষাবিলাক শিকিলে ভাৰতীয় ভাষা জানিলে চৰকাৰী চাকৰিৰ ক্ষেত্ৰত এটলিষ্ট কিছু এডভান্টেজ কিছু অগ্ৰাধিকাৰ পাব, এনেকুৱা ধৰণৰ কথা এই ৰাষ্ট্ৰীয় শিক্ষানীতিত কোৱা হৈছে। তেতিয়া ভাৰতীয় ভাষাবিলাক শিকাৰ আগ্ৰহী হ'ব ছাত্ৰ ছাত্ৰী। গতিকে মোটামুটিকে ভাষা সম্পৰ্কে এইখিনি কথাই আমাৰ ৰাষ্ট্ৰীয় শিক্ষানীতিত কোৱা হৈছে। এতিয়া কথাটো হ'ল শেষত মই এটা কথা ক'ব খুজিছো যে এই যে শিক্ষানীতিত কোৱা হৈছে আৰম্ভণিতে মই কৈছিলো এইটো এটা নীতিহে আৰু ইয়াৰ কাৰ্যকৰীকৰণ বহু পৰিমাণে ষ্টেট গভৰ্ণমেণ্ট ৰাজ্য চৰকাৰ তাৰপিছত আমাৰ স্কুল বৰ্ড ষ্টেট বৰ্ডবিলাক আৰু স্কুলবিলাকৰ ওপৰত স্কুলবিলাকৰ সদস্যৰ ওপৰত সহযোগিতাৰ ওপৰত নিৰ্ভৰ কৰিব। আৰু কেনেধৰণে এইটো কাৰ্যকৰী কৰা হ'ব যি ভাষাৰ কথা ভাষাৰ বিকাশৰ কথা কোৱা হৈছে ইয়াতে সেইটো আমি ভালকে অধ্যয়ন কৰিব পাৰিম, ভালকে গম পাম তেতিয়াহে যেতিয়া আমাৰ এই কাৰিকুলাম ফ্ৰেমৱৰ্কবিলাক প্ৰস্তুত হৈ উঠিব। যেনে নেশ্যনেল কাৰিকুলাম ফ্ৰেমৱৰ্ক ফৰ আৰ্লি চাইল্ডহুড কেয়াৰ এণ্ড এডুকেশ্যন এইটো এটা ফ্ৰেমৱৰ্ক হ'ব, বিভিন্ন বিষয় বিভিন্ন ভাষা বা কলা সংস্কৃতি এইবিলাকৰ বিষয়বিলাক কেনেকে তাত অন্তৰ্ভুক্ত কৰা হ'ব, কেনেকে সংস্কৃতক মেইন ষ্ট্ৰীমলৈ লৈ যোৱা হ'ব, এইবিলাক কেনেধৰণে কৰা হ'ব এই কাৰিকুলাম ফ্ৰেমৱৰ্কবিলাকত আমি গম পাম। গতিকে ভাষা সম্পৰ্কে বিভিন্ন ধৰণৰ কথা কোৱা হৈছে হ'ব ফলপ্ৰসূ কাৰ্যকৰীকৰণ হ'ব তেতিয়াহে যেতিয়া ষ্টেট গভৰ্ণমেণ্ট চেণ্ট্ৰেল গভৰ্ণমেণ্ট স্কুল বৰ্ড স্কুল আৰু বহু পৰিমাণে ইণ্ডিভিজুৱেলিও ব্যক্তিগতভাৱেও যদি আমি সহযোগিতা কৰোঁ বিভিন্ন পৰ্যায়ত আমি সহযোগিতা কৰিব লাগিব। আৰু এইবিলাকৰ কাৰণে এটা ডাঙৰ এক্সাৰচাইজ আছে ইতিমধ্যে প্ৰথম কাম হ'ব বাই 2020 কাৰিকুলাম ফ্ৰেমৱৰ্ক বিলাক প্ৰস্তুত হৈ উঠিব বুলি নেশ্যনেল এডুকেশ্যন পলিচিত কৈছে, কিন্তু কিমান দূৰ হ'ব সেইটো সময়ে ক'ব, কাৰণ এবছৰ মাত্ৰ আছে হাতত সোমাই আছে, এবছৰৰ ভিতৰত এই কাৰিকুলাম ফ্ৰেমৱৰ্ক বিলাক প্ৰস্তুত হৈ উঠিব লাগিব। তাৰপিছত বহুত নতুন নতুন আৰু সংস্থা স্থাপন হ'ব, এই সংস্থাবিলাক বহুত সংস্থাৰ কথা কোৱা হৈছে এডুকেশ্যন পলিচিটোত, ভাষাৰ ক্ষেত্ৰতে বহুত সংস্থা স্থাপন হ'বলগীয়া আছে সেইবিলাক হ'ব লাগিব। এই গোটেইবিলাক যদি হৈ উঠে সকলোৰে সহযোগিতা তেতিয়াহ'লেহে আমাৰ ৰাষ্ট্ৰীয় শিক্ষানীতিৰ ভাষাৰ লগতে অন্যান্য যিবিলাক দিশ আছে অন্যান্য যিবিলাক পৰামৰ্শ আছে এইবিলাক
ফলপ্রসূভাৱে যদি কাৰ্যকৰীকৰণ হ'ব লাগে বিভিন্ন কামবিলাক সময়মতে হ'ব লাগিব আৰু এটা টাইমলাইন আছে এই নেশ্যনেল এডুকেশ্যন পলিচিৰ সকলো টাৰ্গেট এটা টাইমত আমি কাৰ্যকৰীকৰণ তাতে কৰিব পাৰোঁ তাৰ কাৰণে টাইমলাইন লোৱা হৈছে 2021ত যেনেকৈ 21ৰ ভিতৰত আমি কাৰিকুলাম ফ্ৰেমৱৰ্কটো প্ৰস্তুত কৰিছোঁ এইটো ফাৰ্ষ্ট টাইমলাইন 21 ইজ দ্য ফাৰ্ষ্ট টাইমলাইন যেতিয়া আমি কাৰিকুলাম ফ্ৰেমৱৰ্কবিলাক প্ৰস্তুত কৰি উলিয়াব লাগে গতিকে টাইম টু টাইম টাইমলাইনৰ যিটো ডেডলাইন আছে টাৰ্গেট মতে যদি আমি কৰি যাব পাৰোঁ বা আমাৰ চৰকাৰে বা সংস্থাবিলাকে কৰি যাব পাৰে তেতিয়াহ'লে ফলপ্ৰসূভাৱে ইয়াৰ কাৰ্যকৰীকৰণ হ'ব অন্যথা এইটো এটা ডাঙৰ এক্সাৰচাইজ বহুত ডাঙৰ এক্সাৰচাইজ ইয়াৰ কাৰণে বহুত বেছি চেষ্টাৰ প্ৰচেছ তাৰ প্ৰয়োজন গতিকে মই এইখিনি ক'লোঁ কাৰোবাৰ কিবা কুৱেশ্যন থাকিলে বা কোনোবাই মতামত দিব বিচাৰিলে দিব পাৰে তেতিয়া আৰু হয়তো কিছু তুমি ওপৰলৈ আহিব গতিকে মই ধন্যবাদ জনাইছোঁ আমাৰ হিং মহাবিদ্যালয়ৰ ডক্টৰসকলক বিশেষকৈ অসমীয়া বিভাগক মোক আজিৰ এই অনুষ্ঠানত অংশগ্ৰহণৰ সুবিধা দিয়াৰ কাৰণে আৰু এই আলোচনা আগবঢ়োৱাৰ সুবিধা দিয়াৰ কাৰণে গতিকে এইখিনি হৈয়ে মই মোৰ আলোচনা সমাপ্ত কৰিছোঁ ধন্যবাদ ধন্যবাদ ডক্টৰ দত্ত আপোনাৰ এই সুন্দৰ ভাষাৰে আমাক যথেষ্ট উপকৃত কৰিলে আমাৰ দুটামান কুৱেশ্যন আছে মই দুটা কুৱেশ্যন আপোনাক জনাব বিচাৰিছোঁ এটা আহিছে ছাৰ আপ টু হাউ মাছ এক্সটেণ্ডেড দি প্ৰচেছ অফ স্কুল এমানুলেশ্যন উইল বি ইমপ্লিমেণ্টেশ্যন ইন নেশ্যনেল এডুকেশ্যন পলিচি 2020 আপুনি শুনিছেনে বাৰু নাই ভালদৰে শুনা নাই অলপমান কওকচোন অলপ অলপ শুনিছোঁ ভালকৈ বুজি পোৱা নাই কওক হেল্ল' ডক্টৰ শুনিছেনে আপুনি মোক হয় আমাৰ এটা কুৱেশ্যন আছে ছাৰ হাউ মাছ আপ টু হাউ মাছ এক্সটেণ্ডেড দি প্ৰচেছ অফ স্কুল এমালগুলেশ্যন উইল বি ইমপ্লিমেণ্টেশ্যন ইন নেশ্যনেল এডুকেশ্যন পলিচি 2020 হয় সেইটো কুৱেশ্যন আছে হয় আপুনি ইংৰাজীটো ক'ব পাৰে কোনো কথা নাই আপোনাৰ নিজৰ সুবিধা মতে আপুনি ক'ব পাৰে এইটো দিছ ইজ একচুৱেলি এনেকুৱা হ'ব যে দে উইল বি স্কুল কমপ্লেক্সেছ দে উইল বি ওৱান ছেকেণ্ডেৰী স্কুল এণ্ড আৰাউণ্ড ওৱান ছেকেণ্ডেৰী স্কুল দে উইল বি ছেভেৰেল প্ৰাইমাৰী স্কুলছ অৰ্থাৎ উই হেভ চিন দেট দেৰ আৰ মেনি স্কুলছ ইন দ্য কাণ্ট্ৰি ৱেৰ দ্য নম্বৰ অফ টিচাৰ্ছ ইজ ভেৰি লেছ there are schools with just one teacher there are schools with just two teachers and then in those schools the number of students is also very less 20 30 40 so this concept is introduced in this national education policy the concept of amalgamation of schools which is called the school complex there will be some school complexes some school complexes will be created there will be one secondary school and around that secondary school there will be 5-6-7 primary schools and these 6-7 schools will make one school complex now this school complex will largely function as one school there will be one school complex leader there will be a school complex plan and these schools will share their resources including the teachers one teacher from one school will go to another school and teach there maybe sometimes equipments will also be shared or maybe some other non teaching staff will also be shared so the idea behind establishment of school complex is to share resources and to make the whole education delivery system or process more effective because we have resource constraints eto ami we have to accept it যে আমি এনেকুৱা নহয় যে যিমান পইচা লাগে ইমান যিমান স্কুল লাগে ইমান আমি স্থাপন কৰিম উই হেভ ৰিচোৰ্চ কনষ্টেণ্ট আমাৰ ৰিচোৰ্চ কনষ্টেণ্ট বহুত আছে সম্পদৰ আকাল আমাৰ বহুত আছে গতিকে এই পলিচিটোৱে কৈছে যে যিহেতু দেৰ আৰ স্মল স্কুল সৰু সৰু স্কুল আছে বহুত সৰু সৰু স্কুল আছে গতিকে সৰু স্কুলবিলাক ভায়েবল নহয় আৰু সেইকাৰণে এমালগামেশ্যন কৰিব এনেকৈ এখন ছেকেণ্ডেৰী স্কুল হ'ব আৰু তাৰ চাৰিওফালে কেইবাখনো সৰু সৰু প্ৰাইমাৰী স্কুল থাকিব আৰু এইবিলাকে ৰিচোৰ্চ শ্বেয়াৰিং কৰিব এখন স্কুলৰ নিচিনাকৈ ফাংচন কৰিব যদিও যিখন স্কুল য'ত আছে তাতেই থাকিব এনেকুৱা ফিজিকেল চেঞ্জ তাৰ নহয় ওচৰা ওচৰিকে যিবিলাক স্কুল আছে এইবিলাকৰ ৰিচোৰ্চ শ্বেয়াৰিং হ'ব ৰিচোৰ্চ শ্বেয়াৰিং মানে টিচাৰবিলাকে হয়তো কোনোবা এখন স্কুলত টিচাৰ কম আছে আন এখন স্কুলৰ পৰা আহি তাত পঢ়োৱা হ'ব এনেকৈ ৰিচোৰ্চ শ্বেয়াৰিং হ'ব
আৰু এটো কিমান দূৰ মেণ্ডেটৰী হ'ব নেকি? মেণ্ডেটৰী মানে এনেকুৱা হ'ব, মেণ্ডেটৰী হ'বই কাৰণ স্কুল কমপ্লেক্স কৰিবই তেওঁলোকে। এতিয়া যিবিলাক ডাঙৰ ডাঙৰ স্কুল, ডাঙৰ স্কুলবিলাকৰ ওচৰত যদি কোনো সৰু স্কুল নাই তেতিয়াহ'লেতো কৰিব নোৱাৰিব বহুত, কাৰণ ফিজিকেল এটা বেৰিয়াৰৰ কথা আছে। বহুত দূৰ 4-5 কিলোমিটাৰ দূৰত যদি এখন স্কুল আছে সেইখন এখন বেলেগ স্কুলৰ লগত এমালগেমেশ্যন নহয়। গতিকে এতিয়া 2 বা 3 স্কুলৰ এমালগেমেশ্যনৰ কথা নহয়, 5, 6, 7 স্কুলৰ এমালগেমেশ্যনৰ এটা স্কুল কমপ্লেক্স, আৰু এই স্কুল কমপ্লেক্সবিলাকে এটা প্ৰায় এখন স্কুলৰ নিচিনাকে ফাংচন কৰিব, যদিও ছেপাৰেট ছেপাৰেট স্কুল হৈ থাকিব, তাতে প্ৰিন্সিপাল বেলেগ বেলেগ থাকিব, কিন্তু এজন স্কুল কমপ্লেক্স লিডাৰ থাকিব, তেওঁলোকৰ এটা কম্প্ৰিহেনচিভ প্লেন থাকিব, সকলো কথা তেওঁলোকে সমূহীয়াভাৱে প্লেন কৰিব। গতিকে এনেকুৱা ধৰণে এই স্কুল কমপ্লেক্স হ'ব, আৰু এমালগেমেশ্যনটো এনেকুৱা ধৰণৰ হ'ব। আচলতে এমালগেমেশ্যন মানে স্কুল কমপ্লেক্স নিচিনা। হয়, ঠিক আছে, ধন্যবাদ। আমাৰ আৰু এটা প্ৰশ্ন আছিলে স্যার, হোয়াট এবাউট ক্লাসিক্যাল ল্যাঙ্গুয়েজেস? ক্লাসিক্যাল ল্যাঙ্গুয়েজ মধ্যে কইছো, ক্লাসিক্যাল ল্যাঙ্গুয়েজ সংস্কৃতৰ সংস্কৃত ল্যাঙ্গুয়েজ। এতিয়া লকে আপোনালোকে জানে যে সংস্কৃতৰ যেটো আমাৰ শিক্ষা, এই শিক্ষাটো আমাৰ মেইনষ্ট্ৰিম এডুকেশনত ইন্টিগ্ৰেট হোৱা নাছিল। কোনোবাই কৰবাত বেলেগ ইনষ্টিটিউটত শিকিছে, বা কৰবাত শিকিছে ক্লাছ 5 শিকিছে, কৰবাত কোনোবাই ক্লাছ 5 পৰা ক্লাছ 8 শিকিছে, মানে ফ্ৰেগমেণ্টেড হৈ আছিলে, মেইনষ্ট্ৰিম এডুকেশনত তাক ইন্টিগ্ৰেট কৰা হোৱা নাই। সংস্কৃতৰ শিক্ষাৰ ওপৰত এই পলিচিটোৰ ওপৰত যথেষ্ট গুৰুত্ব আৰোপ কৰা হৈছে, আৰু সংস্কৃতক মেইনষ্ট্ৰিম এডুকেশনত লৈ অহাৰ কাৰণে ব্যৱস্থা গ্ৰহণৰ কথা কৈছে। যে কেনেধৰণে কৰা হ'ব সেইটো যেতিয়া নেশ্যনেল কাৰিকুলাম ফ্ৰেমৱৰ্ক ফৰ হায়াৰ এডুকেশ্যন বা নেশ্যনেল কাৰিকুলাম ফ্ৰেমৱৰ্ক ফৰ স্কুল এডুকেশ্যন হ'ব, যিটো ভিত্তি হ'ব আমাৰ ফ্ৰণ্টলাইন কাৰিকুলামৰ ভিত্তি হ'ব। ফ্ৰণ্টলাইন কাৰিকুলাম মানে আমাৰ এতিয়া সেবাই যিখন কাৰিকুলাম কৰিব, সেই ফ্ৰণ্টলাইন কাৰিকুলামখন উইল বি বেছড অন দ্য নেশ্যনেল কাৰিকুলাম ফ্ৰেমৱৰ্ক, যাতে এটা ইউনিফৰ্ম কাৰিকুলাম হ'ব পাৰে, পাঠ্যক্ৰম হ'ব পাৰে, তাৰ কাৰণে কাৰিকুলাম ফ্ৰেমৱৰ্ক হ'ব। ইতিমধ্যে এটা স্কুলৰ কাৰণে এটা 2005 নেশ্যনেল স্কুল কাৰিকুলাম এটা আছে। গতিকে সংস্কৃত বা আদাৰ ক্লাছিকেল লেংগুৱেজেছ, ক্লাছিকেল লেংগুৱেজ অকল সংস্কৃত নহয়, তামিল হওক, তেলেগু হওক, মালায়ালম হওক, পালি, প্ৰাকৃত, পাৰ্চিয়ান, এইবিলাকৰ কাৰণে ইনষ্টিটিউট হ'ব, আৰু বিশেষকৈ সংস্কৃতক মেইন শিক্ষা ব্যৱস্থাৰ মূল সুঁতিলৈকে লৈ অহা হ'ব। এক্সেক্টলি কি হ'ব এইটো কাৰিকুলাম ফ্ৰেমৱৰ্ক আহিলে। ঠিক আছে, ধন্যবাদ। আমাৰ বিশেষ আৰু তেনেকুৱা প্ৰশ্ন নাই, বাৰ্তি সকলোৱে যথেষ্ট উপকৃত হৈছে বুলি তেওঁলোকে চাটত মেছেজ দিছে যে আপোনাৰ বক্তব্যই সকলোকে মানে মনোগ্ৰাহী হৈছে, তাৰোপৰি জনজনা কথা বহুত তেখেতসকলে শিকিছে, আমিও বহুতখিনি কথা জানিলোঁ আপোনাৰ পৰা, ভাল লাগিল। আমাৰ ৱেবিনাৰখনৰ আহি পেলাই আপুনি যিখিনি আমাৰ বহুমূলীয়া সময় দিলে তাৰ বাবে আমি আপোনাৰ ওচৰত অশেষ কৃতজ্ঞ, আৰু আমি ধন্যবাদ জনাইছোঁ। আমাৰ এতিয়া শেষৰ ৱেবিনাৰখন শেষৰ ফাললৈ আগবাঢ়িছে, একেবাৰে শেষত আছে আমাৰ শলাগৰ শৰাই। আমাৰ শলাগৰ শৰাই আগবাঢ়িব আমাৰ বিভাগৰ অন্যতম অধ্যাপক, সহযোগী অধ্যাপক বিমান কুমাৰ দলে। মই বিমান কুমাৰ দললৈ আগবঢ়াই দিছোঁ। ধন্যবাদ বাইদেউ। ধন্যবাদ। ধন্যবাদ সকলোলে। ঢিগ মহাবিদ্যালয়ৰ অসমীয়া বিভাগে আয়োজন কৰা ৰাষ্ট্ৰীয় শিক্ষানীতি 2020 ভাষা আৰু ভাষা শিক্ষা শীৰ্ষক আজিৰ ৱেব সন্মিলনীখনত যিসকলে অংশগ্ৰহণ কৰিলে তেখেত সকলোলৈকে মই আন্তৰিক ধন্যবাদ জনাইছোঁ। ৱেব সন্মিলনখনৰ আৰম্ভণিতে কিছু কাৰিকৰী বিজুতি আৰু বতৰ বেয়া হোৱাৰ বাবে আৰম্ভণিত কিছু আমাৰ খেলিমেলি হৈছিল, তাৰ বাবে আমি সকলোৰে ওচৰত ক্ষমা বিচাৰিছোঁ। আমাৰ সন্মিলনৰ প্ৰায় শেষ পৰ্যায় এতিয়া, সন্মিলনখন শেষ বুলি ঘোষণা কৰাৰ আগতে মই সকলোলৈকে শলাগৰ শৰাই আগবঢ়াব বিচাৰিছোঁ। আজিৰ এই সন্মিলনখনি ঢিগ মহাবিদ্যালয়ৰ অসমীয়া বিভাগক আয়োজন কৰিবলৈ সুবিধা দি আদৰণি ভাষণেৰে আমাক কৃতাৰ্থ কৰিলে ঢিগ মহাবিদ্যালয়ৰ অধ্যক্ষ ডক্টৰ বিমান হাজৰিকা ছাৰে। ডক্টৰ হাজৰিকা ছাৰক আমি বিভাগৰ ফালৰ পৰা আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু শলাগ লৈছোঁ।
পাণ্ডু মহাবিদ্যালয়ৰ অৱসৰপ্ৰাপ্ত অধ্যক্ষ, ৰাষ্ট্ৰীয় শিক্ষানীতি 2020ৰ অসম চৰকাৰৰ সদস্য, এন চি ই আৰ টি ৰাজীৱ গান্ধী বিশ্ববিদ্যালয়ৰ কাৰ্যবাহী সদস্য, বিশ্ববিদ্যালয় অনুদান আয়োগ, মানৱ সম্পদ বিভাগ, গুৱাহাটী বিশ্ববিদ্যালয়ৰ সমল ব্যক্তি ডক্টৰ বিভাষ চন্দ্ৰ দাস পুৰকায়স্থ ছাৰে আমাৰ সন্মিলনখনিৰ উদ্বোধক হিচাপে উপস্থিত থাকি তেখেতৰ সাৰগৰ্ভ ভাষণ ৰাখি আমাক অশেষ উপকৃত কৰিলে। আমি পুৰকায়স্থ ছাৰক আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। বৰভাগ মহাবিদ্যালয়ৰ ইংৰাজী বিভাগৰ অধ্যাপক, অসম শাখা ইংৰাজী ভাষা শিক্ষক সংস্থা, ভাৰতৰ যুটীয়া সম্পাদক, গুৱাহাটী বিশ্ববিদ্যালয় শৈক্ষিক পৰিষদৰ সদস্য, অসম কলেজ শিক্ষক সংস্থাৰ শৈক্ষিক সহকাৰী সম্পাদক ডক্টৰ অনুপম দত্তদেৱে আমাৰ সন্মিলনখনিৰ সমল ব্যক্তি হিচাপে উপস্থিত থাকি তেখেতৰ তথ্য সমৃদ্ধ বক্তব্যৰে আমাক পৰম কৃতাৰ্থ কৰিলে। তেখেতক আমাৰ ফালৰ পৰা আন্তৰিক ধন্যবাদ, কৃতজ্ঞতা আৰু শলাগৰ শৰাই যাচিছোঁ। আমাৰ এই ৱেব সন্মিলনৰ আৰম্ভণিৰ পৰা বিভিন্ন দিশত দিহা পৰামৰ্শ দি আমাক সহায় সহযোগিতা আগবঢ়োৱা ধিং মহাবিদ্যালয়ৰ প্ৰাণীবিজ্ঞান বিভাগৰ সহযোগী অধ্যাপক ডক্টৰ সঞ্জীৱ কুমাৰ নাথ, একালৰ আমাৰ ছাত্ৰ বৰ্তমান চিবাজাৰ মহাবিদ্যালয়ৰ সহকাৰী অধ্যাপক কুমাৰ কৃতাৰ্থ কৌশিক, উদ্ধৱ তালুকদাৰ আৰু আমাৰ মহাবিদ্যালয়ৰ কম্পিউটাৰ সহায়ক হোমেন সিং ৰাজালৈ আন্তৰিক ধন্যবাদ জনাইছোঁ। অসমৰ বিভিন্ন প্ৰান্তৰ মহাবিদ্যালয়সমূহৰ অধ্যাপক অধ্যাপিকা, বিশ্ববিদ্যালয়সমূহৰ গৱেষক গৱেষিকা, ছাত্ৰ ছাত্ৰীসকলে আজিৰ এই সন্মিলনখনিত অংশগ্ৰহণ কৰি সাফল্যমণ্ডিত কৰাত আমাক সহায় কৰাৰ কাৰণে তেখেতসকলক আমাৰ বিভাগৰ ফালৰ পৰা আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ। সদৌ শেষত আমাৰ বিভাগৰ জ্যেষ্ঠ অধ্যাপিকা, আজিৰ সন্মিলনখনিৰ আহ্বায়ক সমন্বয়ক ডক্টৰ স্নিগ্ধা মহন্ত বাইদেউলৈ ধন্যবাদ, কৃতজ্ঞতা আৰু শলাগৰ শৰাই আগবঢ়াইছোঁ। লগতে আমাৰ মহাবিদ্যালয়ৰ জ্যেষ্ঠ অধ্যাপক ডক্টৰ পংকজ কুমাৰ বৰা ছাৰ, বিভাগীয় সতীৰ্থ সহকাৰী অধ্যাপক অনিতা বিশ্ব শৰ্মা আৰু পুৰন্দৰ গগৈলৈ আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা যাচিছোঁ। পুনৰ সকলোলৈ শলাগৰ শৰাই আগবঢ়াই আজিৰ আমাৰ এই ৱেব সন্মিলনীৰ অন্ত পৰিছে বুলি মই ঘোষণা কৰিছোঁ। পুনৰবাৰ সকলোলৈ ধন্যবাদ। ধন্যবাদ।